Good morning, everyone. Good morning, everyone. I am Navonita Bosha. On behalf of Institution Innovation Council, Dean College, I welcome to our principal, sir, Dr. Biman Hajarika, resource person, Devasis Dr. Siddhartha Devnath, and faculty members of all the participants of our college and the students to welcome on this second level of impact lectures. So now I'd like to request our principal, sir, to inaugurate this impact lecture session and give his inaugural lectures. Over to you, sir. Am I audible? Yes, sir. Yes. Good morning. I'm Biman Hazarika, Principal Dean College. Welcome you all to all the participants and resource persons who have joined in this morning session on our IIC initiative, Institutional Innovative Councils Initiatives Lecture Program. This is going to be delivered by two of our eminent scientists, Devasis Dutta and Siddhartha Devnath. Good morning, Devasis Dutta and Siddhartha Devnath. Good morning, sir. A very good morning. It's my pleasure to welcome you to this forum. Since we have already organized this type of lectures and webinar series since last year, that is 2020, during the COVID period and post-COVID period as well. And our listeners, particularly the students, from different faculties, different streams, have already joined as our coordinator. As our coordinator informed us. So, without spending time, I would like to offer this platform to our August resource person. And before leaving this session, I must say a few lines regarding the IPR. Intellectual property right, as has been devised and designed, and people who are working in this particular forum have invented so many new things in our region, that is Assam and Northeast. And this time, it's our pleasure to share their thoughts and our interactions regarding these particular innovative practices and innovations so far made by our scientists and people involved in these particular sectors. So I hope and believe that with these two series of lectures, which is going to be held from right now, that is 10:30 onwards, our student friends and faculties and other participants will be highly benefited
out of this discourse, we shall be presented, as I already mentioned, by two young and eminent artists, scientists of Northeast and Assam, associated with Aztec Assam. So I would like to leave this session by handing over my microphone to our moderator, Navanita. And before leaving the chair, Dr. Sanjeev Kumar Devnath, for making this session a successful one, the last one also a successful one, and I hope this session will be a vibrant one, successful one, and our people, our students, our stakeholders, our young scientists, all will be benefited and enlightened out of this. With these few words, I would like to leave this chair and hand over my microphone, hand over my chair to moderator of this particular program, Navanita. Navanita. Thank you. Thank you, sir. So now I would like to request Dr. Sanjeev Kumar Nath, sir, who is the president of this Institution Innovation Council and the coordinator of this program, to take the to speak the few lines and objectives of this second session of this insect lecture program, which is on institutional property, intellectual property rights. So I'd like to request Sanjeev Kumar Nath, sir, to speak about the objective of this program. Thank you. Good morning, everybody. Yeah, over to you, sir. Thank you. Good morning, everybody. Respected Principal Sir, Dr. Viman Harika, respected faculty members of Dhing College, respected resource persons of today's program, Devashish Datta and Siddharth Devnath, scientists from IPR section, Aztec Guwahati, and my dear students. Today, it is the second day of Impact Lecture Program that is sponsored by Ministry of Education, Government of India. And today's mainly will focus on the IPR, intellectual property rights. So before going into the details, let me just give a glimpse of Institutions Innovation Council. Institutions Innovation Council is launched by Ministry of Education Innovation Cell, and it is in collaboration with AICTE. It is very much essential for systematically foster the culture of innovation and startup ecosystem in higher education institutions. The primary goal of this council is to inspire, encourage, and nurture the young students for different activities involved in incubation and making successful startups. With this aim, IIC Dhing College has been set up. The major focus areas are to create a vibrant local innovation ecosystem, both among the faculty members as well as the students, startup entrepreneurship supporting mechanisms in higher educational institutions, establish functional ecosystem for scouting ideas and pre-incubation of ideas, develop better cognitive ability among technology students. The objectives are to conduct various innovation and entrepreneurship related activities prescribed by central MIC in time bound fashion, identify and reward innovations and share success stories, organize
periodic workshop, seminar, interactions with entrepreneurs, investors, professionals, and create a mentor pool for student innovators. Network with peer national entrepreneurship development organization as well as research organizations. So these are some of these objectives for which we have organized this impact lecture program. And today we have got two scientists, and they will basically highlight on the intellectual property rights. And I hope all will be benefited. And basically, I will request the students to hear from them and interact with them. So thank you very much. And it's now over to Navanita. Thank you. Sorry, I am not audible. Thank you, sir. For this impact lecture program, we have invited two resource persons, Mr. Debasis Dutta and Siddharth Devnath. Now, for the first session, the topic of which is the intellectual property rights, introduction, protection, and benefit, we have invited Mr. Debasis Dutta. He is a B scientist, B Patent Information Center, ASTEC Guwahati. Now I'd like to speak a few lines about him. So Mr. Debasis Dutta is the scientist B of Patent Information Center, PIC, a state science technology program under the Department of Science and Technology, Government of India, which functions under the Science and Technology Division of Assam Science and Technology and Environment Council, ASTEC. He has completed his M.Tech degree in Polymer Science and Technology from Tezpur University. Before doing his M.Tech, he completed his M.Sc. degree in Chemistry from University of Burdwan. During his M.Tech, he obtained his formal education in Intellectual Property Rights at postgraduate level from Tezpur University, IPRCL. He is also trained at Rajiv Gandhi National Institute of Intellectual Property Management, Nagpur. His primary job responsibilities at the center include IPR consultation, patent schemes, analysis of patentability, geographical indications, GI filing, and authorized user registration, awareness creation on intellectual property rights, motivation of young inventors, etc. As a part of PIC's objective, he has been actively participating as a resource person in various workshops, seminars, IPR campus, etc., along with other science and technology related works of the councils. So now I would like to request Mr. Debasis Dutta to deliver his speech. Over to you, sir. Thank you. A very good morning to all of you. Respected principal, sir, respected faculty members of Dean College, and dear students. First of all, I would like to thank the organizers for giving me this opportunity to deliver a speech on IPR among the students today. Without spending much time on other things, I would like to directly go to my presentation. So, I'm trying to share my screen. Kindly allow my screen sharing, as it is showing that the host has disabled participant screen sharing. I am not able to share my screen. Please allow me to share my screen because it is showing that the host has disabled participant screen sharing. Yeah.
I think it is visible now. So intellectual property rights. অসমীয়াত আমি বৌদ্ধিক সম্পদ অধিকাৰ বুলি জানো। এই বিষয়ে আজি আমি কিছু কথা পাতিবলৈ লৈছো। বৌদ্ধিক সম্পদ অধিকাৰ এই শব্দটো আমি আজিকালি প্ৰায় সঘনাই কৰিবলৈ লৈছো। ইণ্টেলেকচুৱেল প্ৰপাৰ্টি ৰাইটছ অৰ শ্বৰ্টলি আই পি আৰ ইট ইজ ৰিলেটেড ইন এভৰি ডমেইন অফ ইয়াৰ লাইফ টুডে। ইট ইজ ৰিলেটেড টু ছায়েন্স এণ্ড টেকনলজি, আৰ্ট, কালচাৰ, ডিজাইনছ, আৱাৰ ডে টু ডে লাইফ, এভৰিৱেৰ উই কেন see the impact of intellectual property rights. গতিকে বৌদ্ধিক সম্পদ অধিকাৰ বা আই পি আৰ নো কি এই বিষয়ে এটা থূলমূল জ্ঞান আহৰণ কৰাটো আজিৰ যুগত খুবেই প্ৰয়োজনীয় হৈ পৰিছে। গতিকে আজি আমাৰ ছাত্ৰ ছাত্ৰীসকলে এই বিষয়ে কিছু জানিবলৈ যিহেতু এক সুযোগ পাইছে, গতিকে ইয়াৰ বাবে আমাৰ কলেজৰ যিসকল উদ্যোক্তা তেখেতসকল নথৈ ধন্যবাদ পাত্ৰ। ইণ্টেলেকচুৱেল প্ৰপাৰ্টি ৰাইটছ অসমীয়াত বৌদ্ধিক সম্পদ অধিকাৰ। সম্পদ বা প্ৰপাৰ্টি, সম্পদ বা প্ৰপাৰ্টি বুলি কোৱাৰ লগে লগে প্ৰথমতেই আমি চাব লাগিব যে আমি প্ৰপাৰ্টি বুলিলে বা প্ৰপাৰ্টিৰ ৰাইটছ বুলিলে কি বুজো। প্ৰপাৰ্টি এটা হৈছে একোটা স্থায়ী বা অস্থায়ী বস্তু যিটো নেকি এজন মানুহ বা মানুহৰ এটা দল অথবা আইনগতভাৱে স্বীকৃতি লাভ কৰা এটা অনুষ্ঠানৰ এক সম্পদ। যি ঠাইত কিছু আইনগত পৰিসীমা থাকে বা আইন থাকে তেনে ঠাইতে আমি সাধাৰণতে সম্পত্তি অধিকাৰ বা প্ৰপাৰ্টি ৰাইটছৰ বিষয়ে কথা পাতিব পাৰোঁ বা সেইসমূহ আমি ব্যৱহাৰ কৰাৰ সুযোগ সুবিধা থাকে। যেতিয়া আমি মাটি এডোখৰ কিনো তেতিয়াহ'লে আমি তাত আমি কিছুমান ডকুমেণ্ট বনাবলগীয়া হয় যেনে লেণ্ড হোল্ডিং চাৰ্টিফিকেট, জমাবন্দী ইত্যাদি। তেতিয়া আমি মাটিডোখৰৰ ওপৰত নিজৰ সম্পূৰ্ণ অধিকাৰ সাব্যস্ত কৰিব পাৰোঁ আৰু তাত আমাৰ ইচ্ছামতে হয়তো প্ৰয়োজন সাপেক্ষে আমি কেতিয়াবা তাত ক্ষতি কৰিব পাৰোঁ বা মাটিডোখৰ কাৰোবাক আমি ঘৰ বনাই ভাত দিব পাৰোঁ অথবা মাটিডোখৰ কাৰোবাক অন্য কামৰ বাবে ব্যৱহাৰ কৰিবলৈ দিব পাৰোঁ। মাটিডোখৰৰ পৰা আমি অৰ্থনৈতিকভাৱে কিছু লাভ অৰ্জন কৰিব পাৰোঁ। এনে বহু ধৰণৰ অধিকাৰ আমি তাৰ ওপৰত সাব্যস্ত কৰিব পাৰোঁ। গতিকে দ্য বান্ডেল অফ ৰাইটছ অফ এ পাৰ্চন অভাৰ এন এণ্টিটি গিভ হিম দ্য ownership of the entity and the control exercised by him over the entity makes the entity a property of that person. গতিকে আমাৰ একোটা মাটিয়েই হওক বা এখন গাড়ীয়ে হওক যিবোৰ বস্তু আমি কিনো তাৰ ওপৰত আমাৰ যি অধিকাৰ সেই অধিকাৰ যেতিয়া আমি সাব্যস্ত কৰোঁ তেতিয়াহে সেই বস্তুটো আমাৰ এটা সম্পত্তিত পৰিণত হয়। সাধাৰণতে সম্পত্তি অধিকাৰৰ লগত জড়িত হৈ থকা মূল নীতিসমূহ হৈছে যে আমি সেই সম্পত্তি ব্যৱহাৰ কৰিবলৈ আমাৰ আমি পাৰিব লাগে, আমি সেই সম্পত্তিটো কাৰোবাক দিবলৈ বা কাৰোবাক বিক্ৰী কৰিবলৈ আমাৰ অধিকাৰ থাকিব লাগে, সম্পত্তিৰ পৰা আমি কিছু অৰ্থনৈতিক লাভ অৰ্জন কৰাৰ সুবিধা থাকিব লাগে বা সেই সম্পত্তিৰ ওপৰত বেলেগে যাতে কোনো ধৰণৰ অধিকাৰ বা কোনো ধৰণৰ ব্যৱহাৰ কৰিব নোৱাৰে বেলেগক সেইটোৰ পৰা আঁতৰাই ৰখাটো এক ধৰণৰ আমাৰ অধিকাৰ। সাধাৰণতে এবিধ সম্পত্তি অৰ্জন কৰিবলৈ যেনে মাটিয়ে হওক, দুখৰে হওক, ঘৰ এটাই হওক বা গাড়ী এখনেই হওক, যিকোনো এটা সম্পত্তি আমি যদি ঘটিব বিচাৰোঁ তেনেহ'লে তাৰ বাবে বহুখিনি এফৰ্ট বা প্ৰচেষ্টা প্ৰয়োজন হয়। ঠিক তেনেদৰে আমাৰ যিবিলাক আমাৰ মনৰ যিবিলাক সৃষ্টি যেনে আমি এটা উদ্ভাৱন কৰিলোঁ বা আমি এখন কিতাপ লিখিলোঁ, এটা গান সৃষ্টি কৰিলোঁ অথবা এখন ধুনীয়া ছবি আঁকিলোঁ, এই যিবিলাক আমি আমাৰ মনেৰে সুন্দৰ সুন্দৰ সৃষ্টি কৰোঁ সেই সুন্দৰ সুন্দৰ সৃষ্টি কৰাটো কিন্তু আমাৰ বহুখিনি প্ৰচেষ্টা, আমাৰ সৃষ্টিশীল ৰূপতেই হওক বা আমাৰ বৌদ্ধিক প্ৰচেষ্টাই হওক বা আমাৰ মানুহৰ যি বিচাৰ বুদ্ধি তাৰ ব্যৱহাৰ, এই এনেধৰণৰ বহু প্ৰচেষ্টা তাত নিহিত হৈ থাকে। ডেট ইজ ৱাই দে আৰ অলছ' কনচিডাৰ্ড এজ এ কাইণ্ড অফ প্ৰপাৰ্টি হুইচ ইজ নন এজ ইণ্টেলেকচুৱেল প্ৰপাৰ্টি হুইচ ইজ অলছ' শ্বৰ্টলি নন এজ আই পি। The product of our human brain that can be as valuable as our
piece of land or our other goods. Amar ami srishti kora eta gaan ba eta ekhon kitab ba eta invention amar mati edokhor gai ekhonot to beshi beshi mulloban hobo pare. এতিয়া আমি উল্লেখ কৰিলোঁ ইণ্টেলেকচুৱেল প্ৰপাৰ্টিনো কি, গতিকে চমুকৈ ক'বলৈ হ'লে যে আমাৰ আমি মনেৰে যিবিলাক মনৰ ব্যৱহাৰৰ জৰিয়তে আমি যিবিলাক নতুন নতুন বস্তু সৃষ্টি কৰোঁ সেই সকলোখিনিকে আমি ইণ্টেলেকচুৱেল প্ৰপাৰ্টি বা বৌদ্ধিক সম্পদ বুলি ক'ব পাৰোঁ। যেনে ইনভেনশ্যনছ, চিম্বলছ, নেমছ এণ্ড ইমেজেছ যিবিলাক ব্যৱসায় বাণিজ্যত ইউজ ব্যৱহাৰ কৰা হয়, ডিজাইনছ, লিটাৰী এণ্ড আৰ্টিষ্টিক ৱৰ্কছ লাইক ছংছ, নভেলছ, paintings, etc. So all these are kind of our creations of human mind and all these are intellectual property ba bodhik sampad. Kenekua dhona srishtibor karone jitu nyay sangata nyayik byabostha ase purokkhar sei purokkhar karone ek bishesh dhoronor sampatti adhikar amak diya hoy ji jak ami বৌদ্ধিক সম্পদ অধিকাৰ বুলি জানো। গতিকে এনেধৰণৰ আমাৰ সৃষ্টিবোৰক এক বিশেষ ধৰণৰ আইনগত ব্যৱস্থাৰে সুৰক্ষিত কৰা হয় আৰু এই সুৰক্ষাৰ বাবে আমি যিবিলাক অধিকাৰ লাভ কৰোঁ সেয়াই হৈছে বৌদ্ধিক সম্পদ অধিকাৰ বা ইণ্টেলেকচুৱেল প্ৰপাৰ্টি ৰাইটছ চমুকৈ আই পি আই। আগতে উল্লেখ কৰি অহাৰ দৰেই তাৰ আমাৰ অন্য যিবিলাক গাড়ী মটৰৰ লগত জড়িত যিবিলাক বা ঘৰ মাটিৰ লগত জড়িত যেনেকুৱা ধৰণৰ অধিকাৰ তেনেকুৱা ধৰণৰ অধিকাৰো কিছুমান ইয়াৰ লগত জড়িত হৈ থাকে। যেনে আমি সেই নিজৰ বৌদ্ধিক সম্পদ ব্যৱহাৰ কৰিব পাৰোঁ, ইয়াৰ পৰা আমি অৰ্থনীতিক বা অন্য ধৰণৰ লাভালাভ ল'ব পাৰোঁ, আমি ইয়াত কাৰোবাক লাইচেঞ্চ কৰিব পাৰোঁ, কাৰোবাক বেচিব পাৰোঁ বা কাৰোবাক দিব পাৰোঁ বা আনক তাৰ ওপৰত এটা হেতাৰ পৰা কৰাৰ পৰাও বাধা দিব পাৰোঁ। চ' দিজ আৰ অল পাৰ্ট অফ আৱাৰ ইণ্টেলেকচুৱেল প্ৰপাৰ্টি ৰাইটছ। আৰু ইণ্টেলেকচুৱেল প্ৰপাৰ্টি ৰাইটছে সম্পত্তি অধিকাৰীজনক এই সম্পত্তিবিধৰ নিজৰ একচেটীয়া অধিকাৰ সাব্যস্ত কৰিবলৈ এক নিৰ্দিষ্ট সময়সীমাৰ বাবে অনুমতি দিয়ে। আমি যেতিয়া এবিধ আমাৰ বৌদ্ধিক সম্পদক ইণ্টেলেকচুৱেল প্ৰপাৰ্টি ৰাইটছৰ জৰিয়তে সুৰক্ষিত কৰোঁ তেতিয়া সেই বস্তুবোৰৰ ওপৰত সেই সম্পদবিধৰ ওপৰত আমাৰ একচেটীয়া অধিকাৰ সাব্যস্ত হয় এক নিৰ্দিষ্ট সময়সীমাৰ বাবে আৰু যাৰ বাবে আমি তাৰ পৰা বিভিন্ন ধৰণৰ লাভালাভ পাব পাৰোঁ। এই যি ইণ্টেলেকচুৱেল প্ৰপাৰ্টি ৰাইটছ, এই ইণ্টেলেকচুৱেল প্ৰপাৰ্টি ৰাইটছৰ প্ৰায় সাতটামান বিভিন্ন বিভাগ আছে। ইয়াৰ প্ৰত্যেকটোৱে বেলেগ বেলেগ ক্ষেত্ৰত প্ৰয়োগ হয়। যেনে আমি প্ৰথমতে ক'ব লাগিব পেটেণ্ট, কপিৰাইট, ট্ৰেডমাৰ্ক, ইণ্ডাষ্ট্ৰিয়েল ডিজাইন, জিঅ'গ্ৰাফিকেল ইণ্ডিকেশ্যনছ বা চমুকৈ জি আই, চেমি কণ্ডাক্টৰ ইণ্টিগ্ৰেটেড চাৰ্ভিছ, লেআউট ডিজাইন, লেণ্ড ভেৰাইটি প্ৰটেকশ্যন এণ্ড কমাৰ্চ ৰাইট। আজি আমি এইবিলাক সকলোখিনি বিষয়ে আমি থলুৱাকৈ আজি আলোচনা কৰিম। কিন্তু এই আলোচনা মাজলৈ যোৱাৰ আগতে আমি এই জানিবটো প্ৰথমতে প্ৰয়োজনীয় যে আমাক আমাৰ যিবোৰ মনৰ সৃষ্টি সেই সৃষ্টিসমূহ সুৰক্ষিত কৰাৰ প্ৰয়োজনটো কি, কিয় আমি এখন সমাজত আমি বৌদ্ধিক সম্পদ অধিকাৰ সাব্যস্ত কৰাটো প্ৰয়োজনীয়। প্ৰথম কথা হ'ল যে আমাৰ যিসমূহ বৌদ্ধিক সৃষ্টি, আমাৰ মনৰ যিবিলাক সৃষ্টি, সেই সৃষ্টিসমূহ সুৰক্ষিত কৰাটো এখন সমাজৰ অগ্ৰগতিৰ বাবে খুবেই প্ৰয়োজনীয়। নহ'লে কি হয়, যদি এজন মানুহে নিজৰ সৃষ্টিৰ কাৰণে যি সৃষ্টি কৰে সেই সৃষ্টি যদি আন কোনো মানুহে কোনো ধৰণৰ মানুহজনক লাভালাভ নিদিয়াকৈ বেলেগ মানুহে তাক ব্যৱহাৰ কৰিব পাৰে তেনেহ'লে তেওঁ কোনো ধৰণৰ তাৰ পৰা বেনিফিটছ নাপায়। তেতিয়া কি হয় যে মানুহজনে তেনেকুৱা ধৰণৰ কোনো নতুন সৃষ্টি কৰিবলৈ আৰু অধিক আগ্ৰহী হৈ নপৰে আৰু তাৰ ফলত আমাৰ সমাজখনৰ যি সৃষ্টিশীলতা, যি প্ৰগ্ৰেছ, সেইখিনি বহু পৰিমাণে তাৰ অগ্ৰগতি এটা জন্ম। যেনে আজি ধৰা আমি যে এই বিজ্ঞান প্ৰযুক্তিৰ জয়যাত্ৰাৰ যুগ পাইছোঁ, সেই কলা সংস্কৃতিৰ ক্ষেত্ৰতে হওক সকলো ক্ষেত্ৰতে, এই সকলোখিনি সম্ভৱ হৈছে মানুহৰ নিজৰ মনৰ সৃষ্টিসমূহৰ কাৰণে। যেনে গান, নাচ, ইনভেনশ্যনছ, নভেলছ, মিউজিক,
cinema e polobo amar amar manuhor mon tu pra srishti hoise etia ejon manna kor teo srishti tu pora jeto jodi kono dhoron na hoye ne pare ar sei srishti tu bele ejon manuhe tar profit srishti korta jono kono dhoron na labh diya to byabohar korbo pare tene hole ki hoy ei khetro manujone punorai tenuka dhoron ek srishti korbo babe আগ্রহী নহয় গতিকে আমাৰ সমাজত এনেকুৱা এটা আইনী ব্যৱস্থাৰ সৃষ্টি কৰাটো খুবেই প্ৰয়োজনীয় য'ত নেকি মানুহে নিজৰ সৃষ্টিসমূহ মানুহৰ মাজত বিলাই দি তাৰ বিনিময়ত কিছু লাভ পাব পাৰে আৰু সেই লাভৰ পৰা তেওঁলোকে আৰু অধিক নতুন ভাল সৃষ্টি কৰিবলৈ আগ্ৰহী হয় অনুপ্ৰাণিত হয় চ' দেট ইজ ৱাই উই হেভ ডেভেলপ দ্য লিগেল চিষ্টেম অফ ইণ্টেলেকচুৱেল প্ৰপাৰ্টি ৰাইটছ Without this, our progress of the society will be hampered. So, the benefits of IP protection include that it is the legal recognition and reward that one receives for his creative efforts. আমি যেতিয়া এটা পেটেন লাভ কৰোঁ বা আমাৰ কিতাপ এখনৰ কাৰণে আমি যেতিয়া কপিৰাইট অধিকাৰ লাভ কৰোঁ এইটোৱে সমাজত আমাৰ এক সামাজিক স্বীকৃতি দিয়ে আমাৰ সন্মানৰ অধিকাৰী কৰে আৰু আমাৰ সৃষ্টি সামাজিকভাৱে সকলোৰে মাজত প্ৰকাশ হোৱাত সহায় কৰে ইট গিভছ দ্য অনাৰ দ্য এক্সক্লুচিভ ৰাইট অভাৰ হিজ আই পি এণ্ড ইট কেন বি পুট টু ইউজ বাই আদাৰ্ছ অনলি উইথ হিজ কনচেন আৰু সেই ক্ষেত্ৰত মই আগতে কৈ অহাৰ দৰেই যে আমাৰ বৌদ্ধিক সম্পদ অধিকাৰে আমাক নিজৰ সম্পত্তিৰ ওপৰত একচেটিয়া অধিকাৰ সাব্যস্ত কৰিবলৈ দিয়ে আৰু সেইবাবে বেলেগ মানুহে যদি আমাৰ সৃষ্টি ব্যৱহাৰ কৰিব বিচাৰে তেনেহ'লে তেওঁ আমাৰ সন্মতি ল'ব লাগিব আৰু বৌদ্ধিক সম্পদ অধিকাৰে সমাজ এখনৰ অৰ্থনৈতিক বিকাশত সহায় কৰে বহু ক্ষেত্ৰত আমাৰ যি উদ্যোগ সৃষ্টি নিবনুৱা সমস্যা সমাধান এই সকলো ক্ষেত্ৰত ইণ্টেলেকচুৱেল প্ৰপাৰ্টি ৰাইটছৰ এটা পজিটিভ ইম্পেক্ট আছে বুলি ক'ব পৰা যায় আৰু যেতিয়া এখন সমাজত এনেকুৱা ধৰণৰ সৃষ্টিবোৰ হয় তেতিয়া সমাজখনৰ যি যি আগবাঢ়ি যোৱাৰ যি পৰিক্ৰমা আৰু তাৰ লগতে সমাজত বসবাস কৰা মানুহখিনি জীৱন যাত্ৰা যি দৈনন্দিন জীৱন যাত্ৰা এই সকলো ক্ষেত্ৰতে মানদণ্ডৰ যথেষ্টখিনি উন্নতি ঘটে গতিকে চমুকৈ ক'বলৈ গ'লে যে আমাৰ ইণ্টেলেকচুৱেল প্ৰপাৰ্টি ৰাইটছে আমাৰ জীৱনলৈ সামাজিক প্ৰগতি আৰু অৰ্থনৈতিক সমৃদ্ধি আনে গতিকে কথাটো হ'ল যে আমি বৰ্তমান ইণ্টেলেকচুৱেল প্ৰপাৰ্টি ৰাইটছৰ অন্তৰ্গত বিভিন্ন যিসমূহ বিষয় সেইসমূহ আমি এতিয়া এটা এটাকৈ থুলমূলকৈ আলোচনা কৰিম মই আশা কৰিছোঁ তোমালোকে মোৰ মাতটো নিশ্চয় ভালকৈ শুনি আছা কিবা যদি তোমালোকৰ নেটৱৰ্কৰ প্ৰব্লেমৰ কাৰণে বা অন্য কোনো অসুবিধাৰ বাবে মোৰ স্ক্ৰীন শ্বেয়াৰিং অথবা মাতটো শুনাত অসুবিধাৰ সৃষ্টি হয় তেনেহ'লে কাইণ্ডলি মোক জনাব প্ৰথমতে আমি আজি পেটেণ্টৰ বিষয়ে আলোচনা কৰোঁ পেটেণ্টৰ বিষয়ে জানিবলৈ আমি ভিতৰলৈ সোমোৱাৰ আগতে আমি কিছুমান সৰু সৰু কথা জানি লোৱাটো প্ৰয়োজন সেই বস্তু কথাকেইটা হৈছে যে আমি সাধাৰণতে কিছুমান শব্দ খুব কৈ থাকোঁ ডিস্কভাৰী ইনভেনশ্যন ইন'ভেশ্যন এই ডিস্কভাৰী ইনভেনশ্যন ইন'ভেশ্যন এইবোৰ কি তাৰ মানে কোনটো কি হয় সেই বিষয়ে জনাটো এক প্ৰয়োজনীয় বিষয় ডিস্কভাৰী বা অসমীয়াত আৱিষ্কাৰ সেইটো হৈছে যে দ্য প্ৰচেছ অফ ফাইণ্ডিং ইনফৰ্মেশ্যন এ প্লেচ ফৰ এন অবজেক্ট ফৰ দ্য ফাৰ্ষ্ট টাইম কলম্বাছ ডিস্কভাৰ্ড আমেৰিকা এই কথাটো আমি সদায় শুনি দিছোঁ অৰ্থাৎ আৱিষ্কাৰ হৈছে যে এটা বস্তু যিটো অলৰেডি এক্সিষ্টিং তাক বিশ্বৰ বাকী অংশলৈ মুকলি কৰি দিয়াটো আমেৰিকা আগতেও আছিলে কলম্বাছে মাত্ৰ তাক বিশ্বৰ বাকী অংশৰ লগত বাকী জনতাৰ লগত সেই আমেৰিকাক পৰিচয় কৰাই দিছিল গতিকে ডিস্কভাৰ অৰ্থাৎ কভাৰখন আঁতৰাই দিয়াকে মানে কোৱা হৈছে ডিস্কভাৰী নেক্সট ইজ দ্য ইনভেনশ্যন এই ইনভেনশ্যন
শব্দটোক আমাৰ অসমীয়াত আমি উদ্ভাৱন বুলি জানো। উদ্ভাৱন হৈছে দেট ইজ এ প্ৰডাক্ট অৰ এ প্ৰচেছ দেট প্ৰভাইডছ এ নিউ ৱে অফ ডুইং সামথিং অৰ দেট অফাৰ্ছ এ নিউ টেকনিকেল চলিউশ্যন টু এ প্ৰব্লেম। আমি আমাৰ জীৱনত সন্মুখীন হোৱা যিকোনো এটা কাৰিকৰী সমস্যা বা সমস্যাৰ ক্ষেত্ৰত সমাধানৰ বাবে এটা নতুন পথ বা এটা নতুন তাৰ সমাধান সূত্ৰ দিয়াটোৱে হৈছে সমাধান সূত্ৰ। এটা ধৰা প্ৰডাক্ট বা প্ৰচেছৰ জৰিয়তে সমাধান সূত্ৰ দিয়াটোৱে হৈছে ইনভেনশ্যন। কিন্তু এটা ইনভেনশ্যন কৰিবলৈ যাওঁতে আমাৰ বহুতখিনি সৃষ্টিশীলতা, আমাৰ উদ্ভাৱনশীলতা আৰু আমাৰ ক্ৰিয়েটিভনেছৰ প্ৰয়োজন হয়। গতিকে আমি ক'ব পাৰোঁ যে ইনভেনশ্যন ইজ এ ভেৰি ভেৰি এলাবৰেট প্ৰচেছ। আমি সকলোৱে জানো যে থমাছ আলভা এডিছনে যেতিয়া ইলেক্ট্ৰিক বাল্ব আৱিষ্কাৰ কৰিছিলে সেই সময়ত তেওঁ প্ৰথমবাৰ প্ৰচেষ্টাতে সফল হোৱা নাছিলে। তেওঁ ঘৰুৱা সেই কামৰ কাৰণে প্ৰচেষ্টা হাতত ল'বলগীয়া হৈছিলে আৰু বহু প্ৰচেষ্টাৰ অন্ততে তেওঁ ইলেক্ট্ৰিক বাল্বটো তেওঁ উদ্ভাৱন কৰিবলৈ সক্ষম হৈছিল। এই ক্ষেত্ৰত আমাৰ কাৰিকৰী সমস্যাটো কি আছিলে যে কাৰিকৰী সমস্যাটো এইটোৱে আছিলে যে আমি ৰাতি হ'লে আমাৰ পোহৰৰ অভাৱ হয়, আমাৰ তেনেকুৱা ধৰণৰ বিদ্যুতৰ ব্যৱহাৰ কৰি এনে কোনো সঁজুলি নাছিল যাৰ জৰিয়তে আমি দিনৰ সমানে ৰাতিও আমি কাম কৰিব পাৰোঁ বা আমাৰ উৎপাদনশীলতাটো বৰ্তি থাকে। আৰু সেই ক্ষেত্ৰত এডিশ্যনেল যি ইলেক্ট্ৰিক বাল্ব উদ্ভাৱন কৰিলে সেইটোৱে আমাৰ সেই সমস্যাটো এক স্থায়ী সমাধান দিয়াত সহায় কৰিলে। দেট ইজ ৱাই ইট ইজ এন ইনভেনশ্যন। বাট হোৱাট ইজ ইনোভেশ্যন? ইনোভেশ্যন ৱৰ্ডটো আমি খুব ইউজ কৰি থাকোঁ। ইনোভেশ্যন হৈছে যে দিছ ইজ দ্য প্ৰচেছ অফ ট্ৰেঞ্চলেশ্যন অফ দ্য ইনভেনশ্যন ইন টু এ মাৰ্কেটেবল প্ৰডাক্ট অফ প্ৰচেছ। আমি সকলোৱে এপলৰ আইপডৰ কথা জানি থাকোঁ। আমি আইপড ব্যৱহাৰ কৰাৰ আগতে আমি এম পি থ্ৰী প্লেয়াৰ ইউজ কৰিছিলোঁ আৰু বহু ক্ষেত্ৰত আমি কেতিয়াবা এটা সৰু হাতত লৈ থকা এটা কেছেট ৰেকৰ্ড প্লেয়াৰো আমি ইউজ কৰিছিলোঁ, তাৰ জৰিয়তে আমি গান শুনিছিলোঁ। কিন্তু কথাটো হৈছে আইপডটো যেতিয়া এপল কোম্পানীয়ে উলিয়ালে সেইটো ক্ষেত্ৰত দেখিবলৈ কিমান ধুনীয়া, সহজে ব্যৱহাৰ কৰিব পৰা আৰু ইয়াৰ যিটো শ্বেপ বা সকলোখিনিয়ে কি হয় যে যিটো এম পি থ্ৰী প্লেয়াৰ আছিলে সেইটোক এটা নতুন ৰূপত সমাজলৈ দিলে। গতিকে এম পি থ্ৰী প্লেয়াৰটোৰ ওপৰত আইপডটো হৈছে এক ইনোভেশ্যন, যাৰ কাৰণে আইপড বস্তুটো আমাৰ খুব ব্যৱসায়িকভাৱে সফলতা লাভ কৰিছিলে আৰু সেইবাবে এইটোক এটা আমি ইনোভেশ্যন বুলি ক'ব পাৰোঁ। গতিকে আমি চমুকৈ এই থমুকে এই তিনিটা শব্দ আমি অৰ্থটো বুজি ল'লোঁ, কিয়নো এইসমূহ আমাৰ পৰৱৰ্তী পৰ্যায়ত খুবেই ব্যৱহৃত হ'ব। এতিয়া আমি আগবাঢ়ো পেটেণ্টৰ মাজলৈ। পেটেণ্ট হৈছে এটা এক্সক্লুচিভ ৰাইট হুইচ ইজ গ্ৰাণ্টেড বাই দ্য গভৰ্ণমেণ্ট টু দ্য ইনভেণ্টৰ ফৰ এন ইনভেনশ্যন, এ প্ৰডাক্ট অৰ এ প্ৰচেছ এণ্ড দেট ইজ গিভেন ফৰ এ লিমিটেড পিৰিয়ড। গতিকে এটা উদ্ভাৱনৰ বাবে যি একচেটীয়া অধিকাৰ চৰকাৰে আমাক আমাৰ উদ্ভাৱকজনক প্ৰদান কৰে এটা সীমিত সময় সীমাৰ বাবে, সিয়ে হৈছে পেটেণ্ট। পেটেণ্টটোৱে যিজন পেটেণ্টৰ গৰাকী তেওঁক একচেটীয়া অধিকাৰ দিয়ে যে সেই বস্তুটোৰ পৰা সেই প্ৰচেছটো বেলেগ কোনোবা এজনে নকল কৰি বনোৱা, নকল কৰি ব্যৱহাৰ কৰা, বিক্ৰী কৰা বা তেওঁৰ যিটো পেটেণ্টেড প্ৰডাক্ট বা প্ৰচেছ সেইটো বেলেগ বেলেগ ঠাইলৈ এক্সপৰ্ট বা ইম্পৰ্ট কৰা, উদ্ভাৱকজনৰ অনুমতি নোলোৱাকৈ, এই সকলোখিনিক বাধা দিয়ে। কেৱল মাত্ৰ যিজন পেটেণ্টৰ অধিকাৰী উদ্ভাৱক তেওঁহে সেই পেটেণ্টেড প্ৰডাক্টটো ব্যৱহাৰ কৰিব পাৰে, বিক্ৰী কৰিব পাৰে বা তাৰ পৰা যিকোনো ধৰণৰ অৰ্থনৈতিক লাভালাভ অৰ্জন কৰিব পাৰে। তেওঁ আনকি ইয়াত বেলেগক প্ৰয়োজন সাপেক্ষে লাইচেঞ্চ কৰি দিবও পাৰে বা কাৰোবাক দি দিবও পাৰে। গতিকে মই আগতে কোৱাৰ দৰে পেটেণ্টে উদ্ভাৱকজনক এক নিজৰ উদ্ভাৱনৰ ওপৰত এক একচেটীয়া অধিকাৰ প্ৰদান কৰে। কিন্তু এই একচেটীয়া অধিকাৰ বিনিময়ত যিজন উদ্ভাৱক আছে তেওঁ নিজৰ ইনভেনশ্যনটোৰ কথা
খুব সুন্দৰভাৱে লিখি ইন ডিটেইলছ সেইখিনি তেওঁ চৰকাৰক জনাবলগীয়া হয় নিজৰ পেটেণ্ট এপ্লিকেশ্যনখনত। তেওঁ কথাখিনি লুকুৱাই ৰাখিব নোৱাৰে। পেটেণ্টৰ ক্ষেত্ৰত কথাটো হ'ল যে আমাৰ যি অধিকাৰ, সেই অধিকাৰ যিখন দেশত সেই পেটেণ্টটো ৰেজিষ্টাৰ কৰা হয় সেই পেটেণ্টৰ সেই দেশখনৰ ভৌগোলিক পৰিসীমাৰ ভিতৰতে সীমাবদ্ধ হৈ থাকে আৰু এখন দেশত লাভ কৰা পেটেণ্টটো বেলেগ এখন দেশত ব্যৱহাৰ কৰিব নোৱাৰে। গতিকে আমি যদি এটা পেটেণ্ট ভাৰতবৰ্ষত ৰেজিষ্টাৰ কৰোঁ তেন্তেহ'লে তাৰ পেটেণ্টৰ যি অধিকাৰ সেই অধিকাৰ কিন্তু আমেৰিকাত প্ৰযোজ্য নহয়। আমেৰিকাত যদি বিচাৰোঁ যে আমাৰ পেটেণ্টটো যি অধিকাৰ সেইখিনি তাতো সাব্যস্ত হওক, তাতো আমি বেলেগে আমাৰ উদ্ভাৱনটোৰ মতে নকল কৰিব নোৱাৰে, বিক্ৰী কৰিব নোৱাৰে আমাৰ প্ৰতি নোহোৱাকৈ, তেন্তে আমি আমেৰিকাটো কিন্তু সেই পেটেণ্টটো তাৰ পেটেণ্ট এক্টৰ অধীনত ৰেজিষ্টাৰ কৰিব লাগিব বা পেটেণ্টটো গ্ৰাণ্ট কৰিব লাগিব। কোনো দেশত যদি আমাৰ পেটেণ্টটো আমি তাত আমাৰ পেটেণ্ট আমাৰ নামত নাই আমাৰ বস্তুটোৰ ওপৰত, তেনেহ'লে সেই দেশখনৰ মানুহে পেটেণ্টটো নিজৰ অৰ্থনৈতিক লাভাবহৰ বাবে সেই পেটেণ্টৰ প্ৰডাক্টৰ প্ৰচেছটোক নিজৰ অৰ্থনৈতিক লাভাবহৰ বাবে ব্যৱহাৰ কৰিব পাৰে, কোনো ধৰণৰ বাধা বিঘিনি নহয়। আৰু এজন অভিভাৱকে যদি বিচাৰে যে আমি বহুখন দেশত একেলগে আমি পেটেণ্টটো আমি নিজৰ নামত ৰেজিষ্টাৰ কৰি থওঁ, তেনে ক্ষেত্ৰত তেওঁ পেটেণ্ট কৰপৰেশ্যন টি টি বুলি এটা ব্যৱস্থা আছে পি চি টি, তাৰ জৰিয়তে তেওঁ এপ্লাই কৰিব পাৰে। মই যে কৈছিলোঁ যে পেটেণ্ট এটা পেটেণ্টেই হওক বা অন্যান্য বৌদ্ধিক সম্পদ অধিকাৰবিলাক তেওঁ সীমিত সময়সীমাৰ বাবে দিয়া হয়, পেটেণ্টৰ ক্ষেত্ৰত এই সময়সীমা হৈছে 30 বছৰ। এতিয়া আমি পেটেণ্টৰ যিসমূহ বেচিক ক্ৰাইটেৰিয়া বা কিহৰ ভিত্তিত পেটেণ্ট দিয়া হয় সেই বিষয়ে আলোচনা কৰিলোঁ। পেটেণ্টৰ তিনিটা বেচিক ক্ৰাইটেৰিয়া আছে, নভেলটি, ইনভেণ্টিভনেছ এণ্ড ইণ্ডাষ্ট্ৰিয়েল এপ্লিকেবিলিটি। নভেলটি মানে হৈছে দ্য ইনভেনশ্যন মাষ্ট বি এ নিউ ওয়ান এণ্ড নট বিং পাব্লিছ এনি ৱে ইন দ্য পাষ্ট, ইট শুড নট বি এণ্টিচিপেটেড বাই প্ৰায়ৰ নলেজ ইন পাব্লিক ডোমেইন। অৰ্থাৎ বস্তুটো নতুন হ'ব লাগিব, প্ৰডাক্টেই হওক বা প্ৰচেছেই হওক নতুন হ'ব লাগিব। অলৰেডি যদি সেই বস্তুটো পৃথিৱীৰ কোনো জেগাত এক্সিষ্ট কৰি আছে তেনেহ'লে সেইটো আমি এটা নতুন বস্তু বুলি গণ্য নকৰোঁ। ইনভেণ্টিভনেছ, মই কৈ আহিছিলোঁ যে যিকোনো এটা উদ্ভাৱন কৰাৰ ক্ষেত্ৰত মানুহৰ নিজৰ সৃষ্টিশীলতা উদ্ভাৱনশীলতাৰ প্ৰয়োজনীয়তা আছে, সেই কথাটো ইয়াত সোমাই আছে যে আমাৰ ইনভেনশ্যনটোত দেয়ে মাষ্ট বি এন ইনভেণ্টিভ ষ্টেপ। ইনভেণ্টিভ ষ্টেপটো কি হৈছে? ইনভেণ্টিভ ষ্টেপ ইজ এ ফিচাৰ অফ এন ইনভেনশ্যন ডেট ইনভলভছ টেকনিকেল এডভান্স এজ কম্পেয়াৰ টু দ্য এক্সিষ্টিং নলেজ ফৰ হেভিং ইকনমিক চিগনিফিকেন্স অৰ গ্ৰোথ। And it makes the invention non-obvious to a person skilled in the art. অৰ্থাৎ আমাৰ সমসাময়িক যি জ্ঞান তাতকৈ আমাৰ উদ্ভাৱনটো কাৰিকৰী দিশত যথেষ্ট উন্নত হ'ব লাগিব। আৰু যিকোনো এজন মানুহ সেই বিষয়টোৰ লগত জড়িত যিকোনো এজন সাধাৰণ মানুহৰ বাবে সেই উদ্ভাৱনটো সহজে বোধগম্য হ'ব নালাগে। যেনে ধৰি লওক আমি যদি এটা অটোমোবাইল ইনভেনশ্যনৰ কথা ভাবোঁ তেনেহ'লে আমি যিটো উদ্ভাৱন বুলি দাবী কৰি আছোঁ সেই উদ্ভাৱনটো যদি এনেকুৱা হয় যে সাধাৰণ মটৰ মেকানিক এজনে কয় যে এইটো সাধাৰণ কথা আমি সদায় ব্যৱহাৰ কৰিয়ে তেওঁ এইটো এনেকৈ কৰিলে এনেকৈ কৰিলে এইটো হৈ যায়, গতিকে সেই অটোমোবাইল ইঞ্জিনিয়াৰিং ক্ষেত্ৰত সাধাৰণ মটৰ মেকানিক এজনে সেই কথাটো বুজি পাইছে, গতিকে তাত যি আমাৰ উদ্ভাৱনশীলতা বা ইনভেণ্টিভ ষ্টেপ সেইটো নাইকিয়া, সেইবাবে সেই বস্তুটো তেওঁৰ বাবে অতি সাধাৰণ কথা হৈ পৰিছে। গতিকে তেনেকুৱা এটা বস্তুত আমি পেটেণ্ট পাব নোৱাৰোঁ। আৰু তৃতীয় বস্তুটো হৈছে ইণ্ডাষ্ট্ৰিয়েল এপ্লিকেবিলিটি, অৰ্থাৎ দ্য ইনভেনশ্যন মাষ্ট বি কেপেবল অফ বিইং মেড অৰ ইউজড ইন ইণ্ডাষ্ট্ৰি। এই যে কথাবোৰ আমি আলোচনা কৰিছোঁ তাৰ অৰ্থ সেইটো নহয় যে পেটেণ্ট আমি বহুত ডাঙৰ বস্তু এটাৰ কাৰণেহে পাওঁ, এটা সাধাৰণ বস্তুটো আমি পেটেণ্ট পাব পাৰোঁ। ফলত মই এটা উদাহৰণ দাঙি ধৰিছোঁ, আমাৰ যে আমি সচৰাচৰ ব্যৱহাৰ কৰি থকা ছেফটি পিন, এই ছেফটি পিনৰ কিন্তু এসময়ত পেটেণ্ট আছিলে। ইট ইজ ওৱান অফ দ্য ৱৰ্ল্ডছ অল্ডেষ্ট পেটেণ্ট।
ৱাল্টাৰ হাল্ট নামৰ এজন ব্যক্তিয়ে 1849 চনত এই পেটেণ্ট চেফটিপূৰ্ণৰ বাবে পেটেণ্ট লাভ কৰিছিল। কিন্তু এই চেফটি পিনটোত এনে কি কথা আছে যাৰ কাৰণে তেওঁ পেটেণ্ট লাভ কৰিলে? ইয়াতে দেখা যায় যে আমি যেতিয়া চোলা এটা বা ধৰা অন্য কোনো ধৰণৰ এটা কাপোৰ এখন যদি আমি চেফটি পিনে লগাই থওঁ, তাৰ জেগাত যদি আমি এটা তাঁৰ ব্যৱহাৰ কৰিবলগীয়া হয়, কি হয় সমস্যাটো যে তাঁৰডাল এটা মূৰ ওলাই থাকিব বা দুইটা মূৰ ওলাই থাকিব, আমি গাত খোজকাঢ়ি দুখ পাম, বা তাঁৰডালৰ এটা চাইড যদি বা এটা এটলিষ্ট এটা চাইড যদি জহা নহয় তেনেহ'লে আমি ফুটাম কেনেকৈ কাপোৰ। কিন্তু এই চেফটি পিনৰ ক্ষেত্ৰত দেখা যায় যে কাপোৰটো শুকাবৰ কাৰণে এটা ধুনীয়া জোঙা এটা হেৰি, তাৰপিছত সেই জোংটোৱে যাতে আমি গাত খোজ নাখাওঁ বা ক'ৰবাত খোজ নাখাওঁ, দুখ নাপাওঁ, তাৰ বাবে সেই জোংটো আমি কাপোৰখন শুকোৱাৰ পিছত আকৌ তাত জোংটো লুকাই থ'ব পৰাকৈ এটা কেপ এটা আছে। আৰু এইটো যাতে সহজে খোলা মেলা কৰিব পৰা যায় তাৰ বাবে তলৰ ফালে এটা ৰিঙৰ নিচিনা পাত দি পেলাই এটা ফ্লেক্সিবিলিটি দিয়া হৈছে, স্প্ৰেইন ইফেক্ট এটা দিয়া হৈছে। গতিকে ইমানখিনি যিহেতু কাৰিকৰী তাত নলেজ সোমাই আছে, সেইবাবে ইয়াক এটা পেটেণ্ট গ্ৰাণ্ট কৰা হৈছিল আৰু এতিয়া চোৱা নাই ৱৰ্ল্ডছ অলডেষ্ট পেটেণ্ট। পেটেণ্ট কি কৰিব পৰা যায় সেই কথাটোতো আমি আলোচনা কৰিলোঁ, কিন্তু কোনবিলাক বস্তু পেটেণ্ট কৰিব নহয়। চমুকৈ ক'বলৈ গ'লে যিবিলাক ৱেল এষ্টাব্লিছ নেচাৰেল লজ যেনে সূৰ্য পূবফালে উদয় হয়, পশ্চিম ফালে মা যায়, তেনেকুৱা ধৰণৰ কথাবিলাক আমি পেটেণ্ট কৰিব নোৱাৰোঁ। এটা বস্তু কিবা লিভিং থিঙেই হওক বা নন লিভিং ছাবষ্টেঞ্চেই হওক, সেইটোক যদি আমি ডিস্কভাৰী কৰোঁ, তেনেকুৱা এটা কথাও পেটেণ্টেবল নহয়। যেনে কোনো এজন বিজ্ঞানীয়ে গৈ পেলাই হিমাজনৰ বৰ্ষাৰণ্যৰ মাজত এটা নতুন বেকুৰী এটা আৱিষ্কাৰ কৰিলে, সেই আৱিষ্কাৰ কৰাৰ কথাটো কিন্তু সেইটো কিন্তু পেটেণ্টেবল নহয়। যিবিলাক ইনভেনশ্যনে আমাৰ ৰাজহুৱা স্বাৰ্থ বিঘ্নিত কৰে, আমাৰ নৈতিক বা আমাৰ নৈতিকতাৰ ওপৰত প্ৰভাৱ পেলায় বা পাব্লিক হেলথৰ ওপৰত যা ইম্পেক্ট আছে, এনেবিলাক ইনভেনশ্যন মানে পেটেণ্টেবল নহয়। যিবিলাক আমাৰ ধৰা কৃষিজাত কামৰ বাবে আমাৰ ব্যৱস্থা আছে, অৰ্থাৎ খেতি কৰা পদ্ধতি, তেনেকুৱাবিলাক কথা আমি পেটেণ্ট কৰিব পাৰোঁ। আমাৰ যিবিলাক মেথামেটিকেল বা বিজনেছ মেথড বা কম্পিউটাৰ প্ৰগ্ৰাম সেইবিলাকো কিন্তু পেটেণ্ট কৰিব পাৰোঁ। আৰু বিশেষকৈ যিবিলাক আমাৰ পৰম্পৰাগত জ্ঞান যেনে ট্ৰেডিশ্যনেল নলেজ বুলি আমি যাক জানো, সেই ট্ৰেডিশ্যনেল নলেজ সেইবিলাক কিন্তু আমাৰ পেটেণ্টেবল নহয়। এতিয়া পেটেণ্টি এজন কি ৰাইটছ পায়? আমি অলৰেডি কিছু কথা এই বিষয়ে পাতি আহিছোঁ। পেটেণ্টিয়েশ্যনৰ পৰা ৰাইটছৰ ভিতৰত হৈছে ৰাইট টু এক্সপ্লয়েট দ্য পেটেণ্ট, ৰাইট টু ট্ৰেন্সফাৰ দ্য পেটেণ্ট, পাৱাৰ অফ ৰেজিষ্টাৰ্ড প্ৰপাৰাইটৰ টু ডিল উইথ দ্য পেটেণ্ট, যেনে আমি পেটেণ্টটো লাইচেঞ্চ কৰিব পাৰোঁ, এছাইনমেণ্ট কৰিব পাৰোঁ, ৰাইট টু চু ফৰ ইনফ্ৰিঞ্জমেণ্ট, ৰাইট টু চাইন দ্য পেটেণ্ট, এইখিনি আমাৰ কিছু অধিকাৰ। এইখিনি হৈছে পেটেণ্টে অধিকাৰ। এতিয়া কথা হ'ল যে আমি পেটেণ্ট এটা এপ্লাই কৰাৰ আগতে আমিনো কিবিলাক সাৱধানতা অৱলম্বন কৰিব লাগে? প্ৰথম কথা হ'ল যে আমাৰ ইনভেনশ্যনটো পাব্লিক ডমেইনত ডিছক্লোজ কৰি দিব নালাগে। যেনে আমাৰ সাধাৰণতে বহু ক্ষেত্ৰতে দেখা যায় যে ইউটিউব বা তেনেকুৱা সামাজিক মাধ্যম যেনে ফেচবুক আদিত আমি সাধাৰণতে
কিবা এটা কাৰিকৰী দিশত আমি যদি এটা উদ্ভাৱন কৰোঁ, সেইটো আমি সাধাৰণতে ভিডিঅ' কৰি আপলোড কৰি দিওঁ বা আমি হোৱাটছএপে বিয়পাই দিওঁ বা আমি নিউজ চেনেলটো বহু ক্ষেত্ৰত দি দিয়া যায়। সেই তেনে ক্ষেত্ৰত কি হয় যে কোনো এটা কাৰিকৰী যদি বস্তু আমি উদ্ভাৱন কৰিছোঁ, তেনেহ'লে সেই উদ্ভাৱনটো আমি নিজেই সমাজৰ আগত পেটেণ্ট হোৱাৰ আগতে উলিয়াই দিয়া হয়। আৰু সেই ক্ষেত্ৰত আমাৰ যিটো নভেলটি মানে সেই নভেলটি বোলা বস্তুটো আমাৰ নষ্ট হৈ যায়, অৰ্থাৎ বস্তুটো আৰু নতুন হৈ নাথাকে। গতিকে আমি সামাজিক মাধ্যমত পেটেণ্টৰ কাৰণে এপ্লাই নকৰাকৈ এনেধৰণৰ আমাৰ উদ্ভাৱনসমূহ এৰি দিয়াৰ আগতে সাৱধান হ'ব লাগে। আৰু এখন বিশ্ববিদ্যালয় বা এখন কলেজতে হওক, যি ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট হয়, তাৰ যিবিলাক ৰিজাল্ট, সেইবিলাক আমি জাৰ্নেল এখনত পাব্লিছ কৰাৰ আগতে পেটেণ্ট ফাইল কৰি লোৱাটো প্ৰয়োজনীয়। জাৰ্নেল পাব্লিকেশ্যন হ'লেও সেইটো ক্ষেত্ৰত আমাৰ নভেলটিটো নাইকিয়া হৈ যায় বুলি ধৰা হয়। গতিকে পাব্লিকেশ্যনছ হ'লে ইট লিডছ টু প্ৰায়ৰ আৰ্ট, গতিকে সেইবিলাক প্ৰিকশ্যনছ আমি পেটেণ্ট ফাইল কৰাৰ আগতে লোৱাটো প্ৰয়োজনীয়। পেটেণ্টৰ ক্ষেত্ৰত আমাৰ যিখিনি প্ৰচেছ, সেইখিনি প্ৰচেছখিনি হৈছে যে ষ্টেপকেইটা হৈছে যে আমি প্ৰথমতে পেটেণ্ট এপ্লিকেশ্যনখন ছাবমিট কৰিব লাগিব, তাৰপিছত সেই পেটেণ্ট এপ্লিকেশ্যনখন এখন পেটেণ্ট জাৰ্নেলত চৰকাৰৰ ফালৰ পৰা পাব্লিছৰ পেটেণ্ট অফিচৰ ফালৰ পৰা, তাৰপিছত পেটেণ্ট এক্সামাইনে পেটেণ্ট এপ্লিকেশ্যনখন এক্সামাইন কৰে আৰু জাৰ্নেল পাব্লিকেশ্যন হওঁতেই চোৱা হয় যে কাৰোবাৰ সেই পেটেণ্টটো গ্ৰাণ্ট কৰাৰ ক্ষেত্ৰত কাৰোবাৰ কিবা আপত্তি আছে নেকি, সেইখিনিও চোৱা হয়। আৰু যদি কোনোবা কাৰোবাৰ আপত্তি আছে, সেই আপত্তিৰ ক্ষেত্ৰত এটা শুনানিও গ্ৰহণ কৰা হয়। আৰু সকলো যদি ঠিকে থাকে, তাৰপিছতহে পেটেণ্টটো গ্ৰাণ্ট কৰা হয় আৰু পেটেণ্টৰ চাৰ্টিফিকেটখন দিয়া হয়। কিন্তু পেটেণ্ট ফাইলিং কৰিবলৈ কাৰণে কিন্তু তিনিটা ক্ৰাইটেৰিয়া, সেই তিনিটা ক্ৰাইটেৰিয়া যদি আমি ফুলফিল কৰোঁ, তেতিয়াহে আমি পেটেণ্টৰ কাৰণে আগবঢ়াটো প্ৰয়োজন। পেটেণ্টৰ এপ্লিকেশ্যন এখনৰ বাবে প্ৰথমতে স্পেচিফিকেশ্যনছখিনি ড্ৰাফ্টিং কৰাটো প্ৰয়োজনীয়, অৰ্থাৎ তাৰ যিখিনি লগত জড়িত বিষয়বস্তু সেইখিনি আমি লিখিতৰ ওপৰত দাঙি ধৰিব লাগিব। আৰু সেই লিখিতৰ ওপৰত দাঙি ধৰা দুটা উপায় আছে, সেইটো হৈছে প্ৰভিজনেল আৰু কমপ্লিট। প্ৰভিজনেল এপ্লিকেশ্যন অৰ্থাৎ যেতিয়া আমি প্ৰভিজনেল এপ্লিকেশ্যন এখন আমি যেতিয়া কওঁ, যেতিয়া আমাৰ কামটো একদম নতুন হৈ থাকে, আমাৰ ওচৰত সম্পূৰ্ণ ডাটা ৰেডি হৈ নাথাকে আৰু আমাৰ ক্ষেত্ৰত কিন্তু ক্ষেত্ৰত আমাৰ ব্যৱসায়িক কম্পিটিশ্যনৰ চান্স থাকে। চৰি, চ' মই কৈ আছিলোঁ যে প্ৰভিজনেল এপ্লিকেশ্যনৰ কথা। এতিয়া কথাটো হৈছে যে পেটেণ্টৰ এপ্লিকেশ্যনখন ফাইল কৰাৰ যিটো প্ৰথম ডেট, সেই ডেটটোত কোৱা হয় প্ৰায়ৰিটি ডেট। হয়, এই প্ৰায়ৰিটি ডেটৰ পৰা পিছত কোনো একে মানুহে কোনো মানুহে সেই একেটা ইনভেনশ্যনৰ ওপৰত চৰি, মই অকণমান নেটৱৰ্কে দিগদাৰ দিছে। মই কৈ আছিলোঁ যে যিখন যিটো ডেটত পেটেণ্টটো প্ৰথম ফাইল কৰা হয়, সেই ডেটটোক প্ৰায়ৰিটি ডেট বুলি কোৱা হয়। আৰু সেই ডেটটো পিছৰ পৰা বেলেগ এজন মানুহে সেই একেটা ইনভেনশ্যনৰ ওপৰত কিন্তু পেটেণ্ট ফাইল কৰিব নোৱাৰে। আৰু কিবা কাৰণত যদি আমি প্ৰভিজনেল এপ্লিকেশ্যনৰ কাৰণে যদি আগবাঢ়োঁ, তেনেহ'লে আমি একেবাৰতে সম্পূৰ্ণ এপ্লিকেশ্যনখন, অৰ্থাৎ কমপ্লিট স্পেচিফিকেশ্যন আমি দিব পাৰোঁ। আৰু যদিহে আমি প্ৰভিজনেল এপ্লিকেশ্যন দিওঁ, তেনেহ'লে কমপ্লিট স্পেচিফিকেশ্যন দিওঁতে এবছৰৰ সময় থাকে। তো
পেটেন্ট এপ্লিকেশন ফাইল কৰিবৰ বাবে আমাৰ ফিজ হৈছে 3,750 টকা আৰু ই ফাইলিঙৰ কাৰণে ফিজ হৈছে 1,600 rupees। আৰু এপ্লিকেশ্যনখন পেটেন্ট জাৰ্নেলত যিটো ডেটত ফাইল কৰা হয় তাৰ পৰা প্ৰায় 6 মাহৰ ভিতৰত এপ্লিকেশ্যন হয়। তাৰ আগতে কোৱাৰ দৰে পেটেন্ট এপ্লিকেশ্যনখন পাব্লিকেশ্যনৰ পিছত তাৰ এক্সামিনেশ্যন হয় আৰু পেটেন্টটো মেজবাচৰ বাবে দিয়া হয়। ইনফ্রিঞ্জমেন্ট এণ্ড ৰিমেডিজ। ইনফ্রিঞ্জমেন্ট অর্থাৎ পেটেন্ট যদি কোনোবাই নকল করে সেই ক্ষেত্রে কি হয় যে আমার কিছুমান অধিকার থাকে। ইনফ্রিঞ্জমেন্ট বলে কোৱা হয় সেই ক্ষেত্রে, সেই ক্ষেত্রে কিছুমান কথা আছে যে কোনোবাই হয়তো ইচ্ছা করে ইনফ্রিঞ্জমেন্ট কৰিব পাৰে, কোনোবাই অকমান সাধারণ ধরনের চেঞ্জেস করে পেলায় ডেলিভারিটলি ইনফ্রিঞ্জমেন্ট কৰিব পাৰে, কোনোবাই ইনডাইরেক্টলি কৰিব পাৰে, কোনোবাই অনিশ্চিত হয়ে এক্সিডেন্টলি কৰিব পাৰে। কিন্তু তেনেকুৱা যদি কোনোবাই নকল কৰে বা কোনোবাই ইনফ্রিঞ্জ কৰে সেই ক্ষেত্রে পেটেন্টৰ ডিজাইন কৰা কি তেওঁ কিন্তু তাৰ বাবে ইনফ্রিঞ্জমেন্টৰ কাৰণে সুট ফাইল কৰিব পাৰে। আৰু ৰিমেডিজ বিলাক হৈছে ইনজাংচন ডেমেজেস অন একাউন্ট অফ প্ৰফিট। এতিয়া আমি কপিৰাইটৰ কাৰণে আগবাঢ়ো। কপিৰাইটৰ কথাটো হৈছে যে কপিৰাইটছ আৰ এক্সক্লুচিভ ৰাইটছ উইচ আৰ গ্ৰাণ্টেড টু দ্য ক্ৰিয়েটৰ্ছ ফৰ দ্য অৰিজিনেল আৰ্টিষ্টিক এণ্ড লিটাৰী ৱৰ্কছ। অৰ্থাৎ আমি যদি পেটেণ্টক বিজ্ঞানৰ প্ৰযুক্তি গীতৰ বুলি ক'ব বিচাৰোঁ তেনেহ'লে আমি ক'ব পাৰোঁ যে কপিৰাইট হৈছে আৰ্টছ বা কলাৰ ক্ষেত্ৰ। সাধাৰণতে আমাৰ যিবিলাক লিটাৰী ড্ৰামেটিক মিউজিকেল বা আৰ্টিষ্টিক ৱৰ্ক আছে, যেনে আমি গান এটা লিখিলোঁ, এটা পয়েম লিখিলোঁ অথবা এখন নভেল বা ধৰা মিউজিকেল ৱৰ্ক, সেইবিলাকৰ ক্ষেত্ৰত সাধাৰণতে আমাৰ কপিৰাইট দিয়া হয়। চিনেমেটোগ্ৰাফি, চাউণ্ড ৰেকৰ্ডিংছ এইবিলাককো আমি কপিৰাইট এপ্লিকেট হয়। কপিৰাইটৰ অধিকাৰটো হৈছে ইট ইজ দ্য ৰাইট টু কপি ডিষ্ট্ৰিবিউট এণ্ড এডাপ্ট দ্য ৱৰ্ক। অৰ্থাৎ আমি কিতাপ এখনৰ যদি আমি কপিৰাইট কৰোঁ তেনেহ'লে সেই কিতাপখন কপি কৰি আমি বিক্ৰী কৰিব পাৰোঁ, কিতাপৰ কপি বিক্ৰী কৰিব পাৰোঁ, বিলাব পাৰোঁ, কিন্তু সেই কিতাপখন এখন নাটক বা চিনেমাৰ ৰূপ দিব পাৰোঁ। কিন্তু কপিৰাইট একোটা আইডিয়াৰ বাবে কিন্তু দিয়া হয়। তাক যিকোনো এটা আইডিয়াই হওক বা যিকোনো অন্য ধৰণৰ চিন্তাধাৰাই হওক তাক এটা টেঞ্জিবল ফৰ্ম অৰ্থাৎ লিখিত ৰূপত তাক প্ৰকাশিত কৰিব লাগিব বা এটা স্থায়ী শ্বেপ দিব লাগিব, তেতিয়াহে সেইটো কপিৰাইটৰ বাবে গণ্য কৰা হয়। ইয়াতে আমি কপিৰাইটৰ প্ৰটেকশ্যনৰ বিভিন্ন সময়সীমাসমূহ দেখুৱাইছোঁ, যে লিটাৰী ৱৰ্কৰ ক্ষেত্ৰত যিজন অথৰ থাকে তেওঁৰ জীৱন সময় +60 years আফটাৰ হিজ ডেথ। চিনেমাটোগ্ৰাফী ফিল্মৰ ক্ষেত্ৰত প্ৰটেকশ্যন ইজ 60 years, ব্ৰডকাষ্টিঙৰ ক্ষেত্ৰত প্ৰটেকশ্যন ইজ 25 years। আৰু প্ৰটেকশ্যন পিৰিয়ডটো যেতিয়া শেষ হয় তেতিয়া কামটো আমাৰ যি সৃষ্টি সেইটো আমাৰ পাব্লিক ডোমেইনত অৰ্থাৎ সমাজৰ মাজলৈ সোমাই গুচি যায়, অৰ্থাৎ যিকোনো এজন ব্যক্তিয়ে সেইটো ব্যৱহাৰ বা কৰিব পাৰে। তলত থকা মহিলাগৰাকী হয়তো বহুতেই চিনি পাব, আমাৰ খুব বিশ্ববিখ্যাত হেৰি পটাৰ যিখন গ্ৰন্থ আছিলে তাৰ লেখিকা জে কে ৰাউলিং।
তেওঁ অৱস্থা অৰ্থনৈতিক অৱস্থা প্ৰথম বছৰত খুবেই বেয়া আছিলে কিন্তু যেতিয়া এই উপন্যাসখন প্ৰকাশৰ বাবে আগবাঢ়িছিলে কোনো পাব্লিকেশ্যন হাউচে আগবাঢ়ি অহা নাছিলে পিছত যেতিয়া তেওঁ কোনোমতে নিজৰ উপন্যাসখন পাব্লিকেশ্যন কৰিবলৈ পাব্লিছ কৰিবলৈ সক্ষম হ'ল তেতিয়া নিজৰ কপিৰাইটৰ জৰিয়তে তেওঁ ইমানেই ধন অৰ্জন কৰিবলৈ সক্ষম হ'ল যে এটা সময়ত তেওঁ ইংলেণ্ডৰ প্ৰাণী সমানেই প্ৰায় ধনী আছিল কাৰণ এই কিতাপখন পিছৰ অৱস্থাত বিভিন্ন চিনেমাৰো ৰূপ দিয়া হৈছে গতিকে তাৰ জৰিয়তেও তেওঁ বহুতখিনি গঢ়ি তুলিবলৈ সক্ষম হৈছে চ' এতিয়া আমি থুলমূলকৈ কপিৰাইটৰ আণ্ডাৰত কি কি ৰাইটছ থাকে সেইখিনি কথা পাতি লওঁ কপিৰাইটৰ আণ্ডাৰত আমাৰ দুই ধৰণৰ ৰাইটছ থাকে ইকনমিক ৰাইটছ আৰু মৰেল ৰাইটছ ইকনমিক ৰাইটছখিনি হৈছে অৰ্থনীতিৰ লগত জড়িত আমাৰ ব্যৱসায় বাণিজ্যৰ লগত যেনে আমি ৰাইট অফ প্ৰডাকশ্যন অৰ্থাৎ কিতাপ এখন আমি পুনৰ বাৰে বাৰে আমি পাব্লিছ কৰিব পাৰোঁ ট্ৰেঞ্চলেশ্যন ৰাইটছ অৰ্থাৎ এখন কিতাপ এটা ভাষাৰ পৰা বেলেগ এখন ভাষালৈ প্ৰকাশিত কৰাৰ বাবে আমি আমাৰ অনুমতি প্ৰয়োজন হয় যাৰ আছে লেখকজনৰ ৰাইট অফ পাব্লিক পাৰফৰ্মেঞ্চ ৰাইট অফ ব্ৰডকাষ্টিং এণ্ড কমিউনিকেশ্যন টু দ্য পাব্লিক ৰাইট অফ এডাপ্টেশ্যন কিবা নাটক বা আমাৰ চিনেমাৰ ৰূপ দিব লাগিলে কপিৰাইটৰ অধিকাৰী লেখকজনৰ অনুমতি প্ৰয়োজন হয় ৰাইট টু এন ইণ্টাৰেষ্ট ইন ৰিচেলিং ৱৰ্কছ অফ আৰ্ট এণ্ড মেনুস্ক্ৰিপ্টছ ৰাইট টু এনফৰ্চ প্ৰটেক্টেড ৰাইটছ গতিকে এইখিনি হ'ল আমাৰ ইকনমিক ৰাইটছ ইয়াৰ উপৰিও এটা বিশেষ নৈতিক অধিকাৰ আমাৰ থাকে সেইটো হৈছে যে ৰাইট টু ক্লেইম দ্য অথৰচিপ অফ দ্য ৱৰ্ল্ড এণ্ড ৰাইট টু অবজেক্ট টু এনি চাৰ্টেন মডিফিকেশ্যনছ এণ্ড আদাৰ ডিমাণ্ডেশ্যনছ এণ্ড টু ডিষ্টেণ্ট অৰ ক্লেইম ডিমেঞ্চেছ অৰ্থাৎ আমাৰ কিতাপখন বা আমাৰ গান এটাক যদি কোনোবা বিকৃত ৰূপত ৰাইজৰ মাজলৈ উলিয়াই দিয়ে তেনে ক্ষেত্ৰত তাৰ লেখকজনে বা তাৰ সৃষ্টিকৰ্তাজনে সেই ক্ষেত্ৰত কপিৰাইটৰ সহায় লৈ বাধা দিব পাৰে কপিৰাইটৰ অধিকাৰী ব্যক্তিজনৰ মান হোৱাকৈ সন্মানত আঘাত লগাকৈ কোনো ধৰণৰ কাম কপিৰাইট এক্টৰ অধীনত কৰিব নোৱাৰে কপিৰাইট এপ্লিকেশ্যনো আমি কেনেদৰে ফাইল কৰিব পাৰোঁ থুলমূলকৈ ক'বলৈ মই বিচাৰিছোঁ এই বিষয়ে সম্পূৰ্ণ ডিটেইলছত মোৰ প্ৰতীক্ষ ডাক্টৰ দেৱনাথে দাঙি ধৰিব কপিৰাইটৰ বাবে এখন ফৰ্ম থাকে ফৰ্মত আমি ৰেজিষ্ট্ৰেশ্যনৰ কাৰণে এপ্লাই কৰিবলগীয়া হয় সাধাৰণতে খুব বেছি এটা খৰচ নকৰে লিটাৰী বা ড্ৰামেটিক বা মিউজিকেল আৰ্টিষ্টবিলাকৰ ক্ষেত্ৰত মাত্ৰ 500 টকা অন্য কিছু ক্ষেত্ৰত যেনে আমাৰ চিনেমাটিক বা চাউণ্ড একাডেমি সেইবোৰ ক্ষেত্ৰত আমাৰ অফিচিয়েল খৰচটো বেছি পৰিমাণে হয় আৰু পেটেণ্টৰ দৰে কিন্তু কপিৰাইট এটা হৈ বুলি সীমাৰ মাজত সোমাব নালাগে অৰ্থাৎ কপিৰাইট এটা যদি আমি ভাৰতবৰ্ষত ৰেজিষ্টাৰ হৈ থাকে তেনেহ'লে ভাৰতৰ ভৌগোলিক পৰিসীমাৰ মাজতে তাৰ অধিকাৰসমূহ সীমাবদ্ধ হৈ থাকিব কিন্তু কিছুমান ইণ্টাৰনেশ্যনেল ট্ৰিটিজ আছে লাইক দ্য বাৰ্ণ কনভেনশ্যন ফৰ দ্য প্ৰটেকশ্যন অফ লিটাৰী এণ্ড আৰ্টিষ্টিক ৱৰ্কছ ইউনিভাৰ্চেল কপিৰাইট কনভেনশ্যন ফ্ৰম দ্য ট্ৰিপছ এগ্ৰিমেণ্ট সেইবিলাকৰ জৰিয়তে আমি আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত নিজৰ কামখিনি দাঙি ধৰিব পাৰোঁ যেতিয়া যিখন দেশত আমাৰ কপিৰাইট অৰিজিনেট হৈছিলে সেই দেশখনত আমাৰ প্ৰটেকশ্যনৰ পিৰিয়ডটো শেষ হৈ যায় তেতিয়া কিন্তু বাকীবিলাক দেশতো আমাৰ প্ৰটেকশ্যনৰ পিৰিয়ডটো শেষ হয় আৰু পেটেণ্টৰ দৰে আমাৰ কপিৰাইট ইনফ্ৰেঞ্চমেণ্টৰ ক্ষেত্ৰতো আমাৰ বহুতখিনি ৰেমিডিজ দিয়া হৈছে তাৰ ভিতৰত চিভিল ৰেমিডিজৰ ভিতৰত এ কপিৰাইট অইনাৰ কেন ফাইল চুইট ফৰ এন ইনজাংচন ডেমেজেছ একাউণ্ট অফ কপি আৰু ক্ৰিমিনেল ৰেমিডিজৰ ভিতৰত প্ৰায় ছমাহৰ পৰা 3 বছৰলৈকে জেইল আৰু প্ৰায় 50,000 টকাৰ পৰা 2,00,000 টকালৈকে জৰিমনা হ'ব পাৰে এতিয়া আমি অন্য এটা বিষয় বস্তু বাদ কৰিব বিচাৰিছোঁ আমি সাধাৰণতে এই চিংগলবিলাক যেনে জিমেইল হওক নাইকি KFC এইবিলাক আমি সকলোৱে দেখি আহিছোঁ যেতিয়া এটা বস্তুত আমি এই চিম্বলবিলাক দেখুৱাই তেতিয়া আমি গম পাওঁ যে সেই পাৰ্টিকুলাৰ বস্তুটোৰ এটা বিশেষ চ'ৰ্চ বা চ'ৰ্চৰ পৰা আহিছে যেনে
আমি যদি এটা লেপটপ ব্যৱহাৰ কৰি থাকোঁ আৰু লেপটপৰ পিছফালে এটা আধা খোৱা ফুলৰ এফালৰ ছবি এটা থাকে, তেনেহ'লে আমি গম পাওঁ যে সেই পাৰ্টিকুলাৰ লেপটপটো অকল কোম্পানী হয়, নিশ্চয় সেই লেপটপটো কোৱালিটি খুব ভাল হ'ব যিহেতু সকলো যে ৰেপুটেড ব্ৰেণ্ড ৰেপুটেড কোম্পানী। গতিকে মাত্ৰ সেই চিম্বলটো চায়ে আমি লেপটপটোৰ বিষয়ে বহুতখিনি ধাৰণা কৰিব পাৰোঁ, সেইটো ক্ষেত্ৰত আমি আমি কিনিবৰ বাবেও আগ্ৰহী হ'ব পাৰোঁ। গতিকে একে একে জেগাতে যদি কিবা এটা লেপটপ দিয়া থাকে তাৰ ভিতৰত আমি চিম্বলটো চায়ে আমি কোনটো কোন কোম্পানীৰ লেপটপ আমি চাব পাৰোঁ, বাছি উলিয়াব পাৰোঁ, আৰু সেই ক্ষেত্ৰত সেই চিম্বলবিলাকত আমি জনা যায় ট্ৰেডমাৰ্ক বুলি। ট্ৰেডমাৰ্ক হৈছে এটা ডিষ্টিংটিভ চাইন দেট আইডেণ্টিফাই চাৰ্টেন গুডছ অৰ চাৰ্ভিচেছ এজ দোজ প্ৰডিউচ অৰ প্ৰভাইডেড বাই স্পেচিফিক পাৰ্চন অৰ এণ্টাৰপ্ৰাইজ, এণ্ড ছাচ ট্ৰেডমাৰ্ক কেন বি এ ৱৰ্ড অৰ চিম্বল অৰ কম্বিনেশ্যন অফ বোথ নেম এণ্ড শ্বেপ এণ্ড পেকেজিং অফ গুডছ। কিছু কিছু ক্ষেত্ৰত আমি দেখিছোঁ যে এপলটো এটা হৈছে এপলৰ যিটো ট্ৰেডমাৰ্ক হৈছে সেইটো এটা চিম্বল, অফাৰ্চ কোকা কোলাৰ যিটো ট্ৰেডমাৰ্ক হৈছে সেইটো এটা ৱৰ্ড, কোনো কেনেকৈ এটা 8 PM বুলি যিটো বিয়েৰৰ বটল হয় সেইটো তাকৰ তাত নিউমেৰেলছো আছে আৰু বৰ্ডো আছে। গতিকে KFC-ত আকৌ এটা শ্বেপ আছে আৰু তাৰ চিম্বল আছে আৰু তাৰ লগতে ৱৰ্ডো আছে। গতিকে চাবলৈ গ'লে ৱৰ্ড বা চিম্বল বা দুয়োটাই কম্বিনেশ্যন হ'ব পাৰে। এই চিম্বলবিলাক আমি সাধাৰণতে নিজৰ আমি দৈনন্দিন যিবিলাক কি টকা সকলো বস্তুতে দেখিবলৈ পাওঁ আৰু আমি দেখিলে এইটো বুজি পাম যে সেইটো এটা ট্ৰেডমাৰ্ক হয় আৰু সেইটো এটা পাৰ্টিকুলাৰ কোম্পানীৰ লগত জড়িত হৈ আছে। গতিকে ট্ৰেডমাৰ্কে আমাৰ আচলতে বস্তু বাহিনী ব্ৰেণ্ডিঙৰ ক্ষেত্ৰত সহায় কৰে আৰু ই এটা ব্যৱসায় বাণিজ্যৰ এটা অন্যতম আহিলা। এই ব্ৰেণ্ডিঙৰ জৰিয়তে কি হয় যে আমাৰ যিবিলাক বস্তু বস্তুবিলাকৰ এটা এডভাৰ্টাইজমেণ্টো হয় আৰু তাৰ যিটো কোৱালিটি সেই কোৱালিটিৰ এটা চিয়ৰিটি আমি পাওঁ। সেইবাবে আমি সেই চিম্বলটো চাই সাধাৰণতে বহু ক্ষেত্ৰত বস্তু কিনিবলৈ যাওঁ। যেনে আমি ধৰা যদি এটা লোকৰ পকৰ পেকেট কিনিবলৈ যাওঁ আমি সাধাৰণতে কি চাওঁ যে আমি যদি মংগলদ্বীপৰ চিম্বলটো দেখা পাওঁ মংগলদ্বীপটো কিনিবলৈ যাওঁ যাতে সেইটো এটা লোকতে কোম্পানী হয় বুলি আমি তাৰ চিম্বলটো দেখিয়ে গম পাওঁ। গতিকে এই ট্ৰেডমাৰ্কে এটা বস্তু তাৰ অৰিজিনৰ সৈতে কানেক্ট কৰে আৰু আমাক বস্তু কোৱালিটিৰ কাৰণে এটা চিয়ৰিটি দিয়ে। কপিৰাইট বা পেটেণ্টৰ ক্ষেত্ৰত কোৱাৰ দৰে ট্ৰেডমাৰ্কৰ ক্ষেত্ৰতো আমাৰ এটা পিৰিয়ড অফ প্ৰটেকশ্যন থাকে, সেইটো হৈছে 10 বছৰ আৰু ইয়াত আমি প্ৰায় 10 বছৰৰ মূৰে মূৰে পুনৰ ৰিনিউ কৰি থাকিব পাৰোঁ। আৰু ট্ৰেডমাৰ্কৰ বেনিফিটছৰ বিষয়ে মই ইতিমধ্যে কৈছোঁৱেই যে ই নিজৰ এটা কোম্পানীৰ বস্তুক আন এটা কোম্পানীৰ বস্তুৰ পৰা ডিষ্টিংগুইছ কৰে আৰু কাষ্টমাৰ গুডউইল আৰু কাষ্টমাৰক এট্ৰেক্ট কৰিবলৈ সহায় কৰে। আৰু এজন কাষ্টমাৰে সেই চিম্বলটোৰ লগত কোৱালিটি প্ৰাইচ বা প্ৰেষ্টিজ এছ'চিয়েট কৰিব পাৰে। যেনে আমি এটা এপল ৱাটছ লৈ আমি বা এটা সকলো মোবাইল লৈ পেলাই আমি তাৰ লগত আমি কোৱালিটিটো এছ'চিয়েট কৰিব পাৰোঁ। আৰু ট্ৰেডমাৰ্কৰ সঠিক ব্যৱহাৰৰ জৰিয়তে এজন ব্যৱসায়ীয়ে নিজৰ বস্তুৰ পৰা এজন নকল ব্যৱসায়ীৰ পৰাও ৰক্ষা কৰিব পাৰে। এতিয়া আমি অন্য এটা বিষয় লাভ কৰিম। আমি খুব আজিকালি সচৰাচৰ শুনি থকা এটা বস্তু হৈছে জিয়া। আমি সাধাৰণতে পেপাৰত পাই থাকোঁ যে আমাৰ আমুকটো বস্তুৱে আজি জি আইৰ কাৰণে এপ্লাই কৰা হৈছে, আমুকটো বস্তুৱে আজি জি আই পালে, এনেকুৱা ধৰণৰ কিছুমান কথা আমি সাধাৰণতে নিউজ পেপাৰ বা আমি নিউজত শুনিবলৈ পাই থাকোঁ। এই জি আই মানে হৈছে জিঅ'গ্ৰাফিকেল ইণ্ডিকেশ্যন, অসমীয়াত ভৌগোলিক সূচক। এই জি আইটো হৈছে এটা ইণ্ডিকেশ্যন বা সূচক যিটো নেকি সাধাৰণতে আমাৰ এগ্ৰিকালচাৰ নেচাৰ অথবা মেনুফেকচাৰ গুডছৰ ওপৰত ব্যৱহাৰ কৰা হয় আৰু ইয়ে সেই বস্তুটো এটা পাৰ্টিকুলাৰ হেৰিৰ পৰা এটা পাৰ্টিকুলাৰ চ'ৰ্চৰ পৰা অহাটো সূচায়, অৰ্থাৎ এটা পাৰ্টিকুলাৰ জিঅ'গ্ৰাফিকেল এৰিয়াৰ পৰা অহা বুলি বুজায়। যেনে আমি তলত এটা পেকেট দেখুৱাইছোঁ লিপটন ডাৰ্জিলিং টি,
সকলোৱে আমি দাৰ্জিলিং টি বিষয়ে জানো, সকলোৱে আমি দাৰ্জিলিং টি খাবলৈ বিচাৰোঁ, এটা খুব সুন্দৰ গুণ। কিন্তু আমি যেতিয়া পেকেট এটা কিনিবলৈ যাওঁ, তেতিয়াহ'লে আমি সেই বস্তুটো যাতে পিয়ৰ বস্তু এটা পাওঁ সেই ক্ষেত্ৰত জি আই সহায় কৰে। এই দাৰ্জিলিং টি ওপৰত পেকেটটোৰ ওপৰত এটা দাৰ্জিলিং বুলি লিখা চিম্বল দিয়া হৈছে, সেইটো হৈছে জি আই চিম্বল। আৰু লিপ্টন টি যিটো পেকেট তাৰ তলত সেই চিম্বলটো দিয়া আছে। সেই চিম্বলটো এইটো বুজাই যে সেই পাৰ্টিকুলাৰ পেকেটটোত থকা যিখিনি চাহপাত সেইখিনি কেৱল দাৰ্জিলিঙৰ টি হয় আৰু তাত কোনো ধৰণৰ বেলেগ চাহ মিহলি হৈ থকা নাই, তাৰ অসম চাহ বা নীলগিৰি চাহ এইবিলাক মিহলি হৈ থকা নাই, কেৱল মাত্ৰ দাৰ্জিলিং টিহে আছে। গতিকে এই জিঅ'গ্ৰাফিকেল ইণ্ডিকেশ্যনটো হৈছে ইট ইজ এ চিম্বল অফ পিউৰিটি। আৰু ইয়াৰ সৈতে সেই চিম্বলটো এনেকুৱা কিছুমান বস্তুতহে ব্যৱহাৰ কৰা হয় যাৰ সময় অগ্ৰগতিত এক বিশেষ ৰেপুটেশ্যন বা কেৰেক্টাৰিষ্টিক গঢ় লৈ উঠিছে। যেনে আমাৰ মুগা, অসমৰ মুগা, অসমৰ মুগা গোটেই বিশ্বতে বিখ্যাত, কাৰণ ইয়াৰ গোল্ডেন য়েল্ল' এটা কালাৰ আছে, সেই কালাৰটো প্ৰত্যেকবাৰ কাপোৰযোৰ ধৰাৰ লগে লগে বাঢ়ি গৈ থাকে, কাপোৰৰ লংজিভিটি বহুত বেছি। গতিকে এইবোৰ কিছুমান পাৰ্টিকুলাৰ ইউনিক কেৰেক্টাৰিষ্টিক যাৰ কাৰণে মুগাটো আমাৰ বিশ্ববিখ্যাত আৰু পৃথিৱীৰ আটাইতকৈ কষ্টলিষ্ট ফেব্ৰিকৰ ভিতৰত দুই নম্বৰত আছে। গতিকে আমাৰ পেটেণ্ট ইনফৰ্মেশ্যন চেণ্টাৰে 2006 চনত মুগাৰ জি আই ৰেজিষ্টাৰ কৰিছিলে, এইটো নৰ্থ ইষ্টৰ প্ৰথম জি আই। যেতিয়া আমি এখন মুগা কাপোৰত এই চিম্বলটো দেখা পাম, তেতিয়া আমি বুজিম যে সেই মুগা সেই কাপোৰখন কেৱল মুগা সূতাহে আছে, তাত বেলেগ ধৰণৰ কোনো সূতা মিহলি হৈ থকা নাই। আৰু তেতিয়া এজন আমাৰ কনজিউমাৰে হওক বা এজন ফৰেইনাৰে হওক তাৰ বাবে উচিত মূল্য দিবলৈ আগবাঢ়ি আহে, কাৰণ তেওঁ এইটো কথাত নিশ্চিতি লাভ কৰে যে তেওঁ কোনো ধৰণৰ ভেজাল বস্তু কিনা নাই। গতিকে জি আই আচলতে আমাৰ এটা ব্যৱসায়ৰ লগত জড়িত ব্যক্তিসকলৰ জীৱনলৈ অৰ্থনৈতিক বিকাশ আনিব পাৰে। এইটো হৈছে একমাত্ৰ বৌদ্ধিক সম্পদ অধিকাৰ বা ইণ্টেলেকচুৱেল প্ৰপাৰ্টি ৰাইটছ, যি নেকি এটা সম্প্ৰদায়ৰ লগত জড়িত হৈ থাকে। কোনো এজন ব্যক্তিক জি আই অধিকাৰ দিয়া নহয়। এটা বস্তু ব্যৱসায়ৰ লগত জড়িত, উৎপাদনৰ লগত জড়িত সম্পূৰ্ণ সম্প্ৰদায়টো এই জি আই দিয়া হয়। যেনে অসমৰ মুগা শিল্পৰ ক্ষেত্ৰত আমাৰ অসমৰ যিসকল মুগা উৎপাদক সকলোখিনিয়ে জি আই যি অধিকাৰ সেইখিনি অধিকাৰ তেওঁলোকৰ আছে। তাতে কোনো এজন বা দুজন ব্যক্তিৰ ভিতৰত সেই অধিকাৰ বা তাৰ লাভখিনি কেৱল এজন বা দুজন ব্যক্তিয়ে পাব নোৱাৰে। আগতে কোৱাৰ দৰে জি আই সাধাৰণতে এইবিলাক বস্তু কোৱালিটি ৰেপুটেশ্যনৰ কেৰেক্টাৰিষ্টিক্স আছে সেইবিলাক বস্তুকহে দিয়া হয়। আৰু তেনেকুৱা বস্তুবিলাক হৈছে নেচাৰেল গুডছ লাইক ফৰ এক্সাম্পল মাইছৰ চেণ্ডেল গুড, ভলপুৰ ৰেডষ্টোন, এগ্ৰিকালচাৰ গুডছ লাইক অৰ্থডক্স টি অফ আছাম, নাগাচিল মেনুফেকচাৰ গুডছ বুলি ধৰি লওক কলাপৰী চাপল, মুগা শিল্প আছাম, দিজ আৰ চব এক্সাম্পলছ অফ জি আই প্ৰটেক্টেবল প্ৰডাক্টছ। আৰু জি আই বেনিফিটছ কি? প্ৰথমতে হৈছে যে এই এনেকুৱা ধৰণৰ বস্তুবিলাক কোনোবাই ডুপ্লিকেচি কৰি বা নকল কৰি বেলেগত বিক্ৰী কৰিব নোৱাৰে। যেনে আজি আমাৰ বিহাৰত যদি এখন কিবা তাত যদি মানুহে মুগা খেতি কৰি মুগা কাপোৰ বিক্ৰী কৰিছে সেইখিনি অসমৰ মুগা বুলি তেওঁলোকে বিক্ৰী কৰিব নোৱাৰে, কাৰণ অসমৰ মুগা এটা নিজৰ ভৌগোলিক হিচাপ আছে, এটা লঘু আছে আৰু সেই একে নামত তেওঁ তেতিয়ালৈকে সেই কথাটো বিক্ৰী কৰিব নোৱাৰে। গতিকে সেইটো এটা জি আই সুবিধা। দ্বিতীয়তে ই কনজিউমাৰসকলক বা ক্ৰেতাসকলক বস্তুটোৰ বিশুদ্ধতা, তাৰ অথেণ্টিচিটি বা তাৰ কোৱালিটিৰ ওপৰত এটা চিউৰিটি দিয়ে। ইট ষ্টেণ্ডাৰ্ডাইজ দ্য কোৱালিটি পেৰামিটাৰ্ছ এণ্ড অলছো এনচিউৰ্ছ হাই ভেলু এণ্ড হাই কোৱালিটি অফ গুডছ। আৰু সেইকাৰণে ক্ৰেতাসকলে এটা কিছু বৰ্ধিত মূল্যটো সেনেকুৱা বৰ্ণৰ বস্তু কিনিবলৈ আগ্ৰহী হৈ পৰে। সেইবাবে জি আই এটা বস্তু ব্যৱসায়ৰ লগত ভেলু ক্ৰিয়েশ্যন আৰু এট্ৰেকশ্যন অফ প্ৰিমিয়াম ফ্ৰম কাষ্টমাৰ্ছ এই দুটা ঘটনা ঘটিব পাৰে। আৰু তাৰ জৰিয়তে এনেকুৱা ধৰণৰ বস্তু উৎপাদনৰ লগত জড়িত হৈ থকা সম্পূৰ্ণ সম্প্ৰদায়টোৰে অৰ্থনীতিৰ বিকাশ হয়। আৰু আটাইতকৈ ডাঙৰ কথাটো হৈছে যে এই অধিকাৰসমূহ
এজন দুজন ব্যক্তিগত সীমাবদ্ধ হৈ থাকে তেনেকুৱা এটা জি আই প্ৰটেক্টেবল প্ৰডাক্ট উৎপাদনৰ লগত জড়িত সকলো ব্যক্তিৰ লগতে এই অধিকাৰসমূহ আছে। ইয়াৰ পিছতে আমি ইণ্ডাষ্ট্ৰিয়েল ডিজাইনৰ বিষয়ে কথা পাতোঁ। ডিজাইন বুলি ক'লে আমি সাধাৰণতে আমাৰ কিবা এটা বস্তু দেখিবলৈ দেখনীয়া বস্তু এটা এনেকুৱা ধৰণৰ কথা এটা মনলৈ আহে আৰু আচলতে ডিজাইনে সেইখিনি কথাকে বুজায়। ইট ৰেফাৰ্ছ টু দ্য এক্সটাৰ্নেল ফিচাৰ অফ শ্বেপ কনফিগাৰেশ্যন পেটাৰ্ণ অৰ্নামেণ্টেশ্যন অফ কম্পজিশ্যন অফ ফাইন লাইন্স অফ কালাৰ এপ্লাইড টু এনি আৰ্টিকল হুৱেডাৰ ইট ইজ 3D ফৰ্ম অৰ 2D অৰ ইন গ্ৰুপ ফৰ্মছ। গতিকে বস্তু এটা বাহিৰৰ পৰা দেখিবলৈ কেনেকুৱা সেই কথাটোৰ ওপৰত ডিজাইন ৰেজিষ্ট্ৰেশ্যন হয়। যেনে আমি এটা মোবাইলৰ ৰং কেনেকুৱা, শ্বেপ কেনেকুৱা, বা এটা জুৱেলাৰী ডিজাইন কেনেকুৱা, এইবিলাক কিছুমান জি আই ৰেজিষ্ট্ৰেবল প্ৰডাক্ট। ইয়াতে এটা আমি ৱেষ্ট ছেগ্ৰিগেশ্যন মেইন দেখুৱাইছোঁ। সাধাৰণতে ডাষ্টবিনবিলাক আমাৰ সাধাৰণতে তেনে বৰ এটা দেখনীয়া নহয়, কিন্তু ইয়াত এজন মানুহ প্ৰতীক বৈশ্য বুলি তেওঁ এটা ধুনীয়া ৱেষ্ট ছেগ্ৰিগেশ্যন বিন বনাইছিলে, যিটো আমাৰ ভেটেনাৰী ইনফৰ্মেশ্যন চেণ্টাৰে ডিজাইন ৰেজিষ্ট্ৰেশ্যন কৰিছিলে। এইটো এটা এক্সাম্পল। যেতিয়া এজন মানুহে সাধাৰণ এটা ডাষ্টবিন দেখিব পাব বা এনেকুৱা এটা কালাৰফুল ডাষ্টবিন দেখা পাব, তেওঁ নিশ্চিতভাৱে এই ধুনীয়া ডাষ্টবিনটো কিনিবলৈ আগ্ৰহী হ'ব। গতিকে ডিজাইনৰ ইণ্ডাষ্ট্ৰিয়েল ডিজাইনৰ প্ৰটেকশ্যনৰ জৰিয়তে এজন ব্যক্তিয়ে তেওঁ যিবিলাক বস্তু সৃষ্টি কৰিছে বা তেওঁ সাজি উলিয়াইছে সেই বস্তুবিলাক বিক্ৰী হোৱাটো, সেই বস্তুবিলাকৰ পৰা অৰ্থনৈতিক লাভ হোৱাটো সেইখিনি সুনিশ্চিত কৰিব পাৰে। আৰু ডিজাইন ৰেজিষ্ট্ৰেশ্যনৰ যিটো সময়সীমা সেইটো 18 বছৰ। বেনিফিটছবিলাক যদি আমি চাবলৈ যাওঁ তেনেহ'লে আমি ক'ব পাৰোঁ যে ইণ্ডাষ্ট্ৰিয়েল ডিজাইনে এটা বস্তু যিটো মাৰ্কেটিং ভেলু বা যিটো কমাৰ্চিয়েল ভেলু সেইটো বৃদ্ধি কৰে। এটা ধুনীয়া বস্তু সাজি উলিয়াবলৈ যি সময়ৰ প্ৰয়োজন হয়, যি টকা পইচা খৰচ হয়, সেই খৰচখিনিৰ ওপৰত যাতে আমি লাভ পাব পাৰোঁ সেই কথাটো ইণ্ডাষ্ট্ৰিয়েল ডিজাইনৰ প্ৰটেকশ্যনৰ জৰিয়তে সুনিশ্চিত হয়। আৰু যেতিয়া এটা বস্তুৰ ওপৰত ইণ্ডাষ্ট্ৰিয়েল ডিজাইন ৰেজিষ্ট্ৰেশ্যন হয়, সেই একে ফিল্ডত বেলেগ এজন মানুহে ব্যৱসায় কৰিবলৈ হ'লে তেওঁ তেনেকুৱা ধৰণৰ ধুনীয়া ধুনীয়া বস্তু সৃষ্টি কৰিব পাৰিব লাগিব। আৰু ইয়াৰ জৰিয়তে কি হয়, মাৰ্কেটত ফেয়াৰ কম্পিটিশ্যন এণ্ড আৰু অনেষ্ট ট্ৰেড প্ৰেক্টিচেছৰ কথাটো বৃদ্ধি হয় আৰু মানুহো নতুন নতুন বা ইণ্ডাষ্ট্ৰিবিলাকো নতুন নতুন ক্ৰিয়েটিভ বস্তু, সৃষ্টিশীল বস্তু সমাজলৈ বা আমাৰ মাৰ্কেটলৈ উলিয়াই দিবলৈ সক্ষম হয়। আৰু এই সকলোখিনি ব্যৱসায়িক এক্টিভিটিজৰ লগত জড়িত আৰু ইয়াৰ জৰিয়তে আমাৰ ব্যৱসায়িক কাম কাজ বৃদ্ধি পায়। এতিয়া আমি প্ৰায় শেষৰ ফালে আহিছোঁ। ছেমি কণ্ডাক্টৰ ইণ্টিগ্ৰেটেড চাৰ্কিট লেয়াৰ ডিজাইনৰ বিষয়ে আমি সমগ্ৰ কথা পাতিব বিচাৰিছোঁ। আমাৰ যিবিলাক ইলেক্ট্ৰনিক প্ৰডাক্টছ থাকে সেইবিলাকত সাধাৰণতে ছেমি কণ্ডাক্টৰ আৰু ইণ্টিগ্ৰেটেড চাৰ্কিট বস্তু কিছুমান থাকে। তাৰ কাৰণে বেলেগ ধৰণৰ কোনো বৌদ্ধিক সম্পদ অধিকাৰ আণ্ডাৰত তাক ধৰা হোৱা নাই, তাৰ কাৰণে তাৰ বিশেষ বৌদ্ধিক সম্পদ অধিকাৰ আগবঢ়োৱা হৈছে। সেইটো হৈছে ছেমি কণ্ডাক্টৰ ইণ্টিগ্ৰেটেড চাৰ্কিট লেয়াৰ ডিজাইন। কাৰণ তেনেকুৱা এটা চাৰ্কিট, ইণ্টিগ্ৰেটেড চাৰ্কিট সাজি উলিয়াবলৈ বহুতখিনি টকা পইচা খৰচ হয়, বহুত সময় লাগে, বহুত প্ৰচেষ্টাৰ প্ৰয়োজন আৰু সেইবিলাকৰ যথেষ্ট দে হেভ এ ছাবষ্টেঞ্চিয়েল কমাৰ্চিয়েল ভেলু, ডেট ইজ ৱাই দে হেভ বিন ৰেজিষ্টাৰ্ড আণ্ডাৰ দ্য ছেমি কণ্ডাক্টৰ ইণ্টিগ্ৰেটেড ইণ্টিগ্ৰেটেড চাৰ্কিট লেয়াৰ ডিজাইন ৰেজিষ্ট্ৰেশ্যন। দে আৰ নট ফিটিং দেট গিভছ দ্য এক্সক্লুচিভ ৰাইট টু দ্য ক্ৰিয়েটাৰ অফ দ্য লেয়াৰ ডিজাইন ফৰ 10 ইয়াৰ্ছ। আৰু এই এক্সক্লুচিভ ৰাইটাৰবিলাকে তাৰ জৰিয়তে যিজন মানুহ তেওঁ ব্যৱসায়িক লাভ অৰ্জন কৰিব পাৰে। আৰু যদি কোনো মানুহে সেই বস্তু তেনেকুৱা চাৰ্কিট ডিজাইন ৰিপ্ৰডিউচ কৰে, নকল কৰে, যিজন অ'নাৰ তেওঁ সন্মতি অবিহনে চেল কৰে, তেনেহ'লে সেই ক্ষেত্ৰত ইনফ্ৰিঞ্জমেণ্ট হ'ব আৰু ইনফ্ৰিঞ্জমেণ্টৰ কাৰণে ছেমিকণ্ডাক্টৰ ইণ্ডিকেটৰ চাৰ্কিট লেয়াৰ ডিজাইনৰ এক্টৰ আণ্ডাৰত বিভিন্ন প্ৰভিজনছ আছে। ইয়াৰ ৰেজিষ্ট্ৰেশ্যনৰ কাৰণে মূল ক্ৰাইটেৰিয়া যিখিনি হৈছে সেইটো হৈছে যে বস্তুখিনি অৰিজিনেল হ'ব লাগে, ডিষ্টিংটিভ হ'ব লাগে আৰু ডিষ্টিংগুইশ্বনেড হ'ব লাগে। মই যিখিনি কথা ইতিমধ্যে উল্লেখ কৰিছোঁ তাত ইতিমধ্যে বহুতখিনি কথা মই উল্লেখেই কৰিছোঁ যে
আমাৰ যি অৰ্থনৈতিক লাভ সেই লাভ আমি ভৌতিক সম্পত্তিৰ জৰিয়তে আমি পাব পাৰোঁ, সামাজিক স্বীকৃতি আমি পাব পাৰোঁ। গতিকে মই ইণ্টেলেকচুৱেল প্ৰপাৰ্টি বা ভৌতিক সম্পদক কেনেদৰে এটা অৰ্থনৈতিক বিকাশৰ আহিলা হিচাপে ব্যৱহাৰ কৰি সেই বিষয়ে বৰ কথা নাপাতোঁ। ইতিমধ্যে এইখিনি কথা মই উল্লেখ কৰিছোঁ। কিন্তু এটা কথা উল্লেখ কৰাটো প্ৰয়োজনীয় যে আজিকালি আমাৰ যিটো ব্যৱসায় সেয়া হৈছে নলেজ বেছড ইকনমি, অৰ্থাৎ উদ্যোগে কিমান বেছি ক্ৰিয়েটিভনেছ, কিমান বেছি নলেজ ইনপুট দিব পাৰিছে নিজৰ সম্পদসমূহত, সেইটো এটা গুৰুত্বপূৰ্ণ বিষয়। সেইবাবে কি হৈছে, যিবিলাক আমাৰ আই পি এছ এছ পেটেন্টছ হওক, ট্ৰেডমাৰ্কছ, কপিৰাইট, সেইবিলাক আমাৰ যিবিলাক ব্যৱসায়িক প্ৰতিষ্ঠান তাৰ একো একোটা গুৰুত্বপূৰ্ণ ব্যৱসায়িক আহিলাত পৰিণত হৈছিল। যেতিয়া এটা কোম্পানী কোনো এটা কোম্পানীক কিনি লয় অথবা এটা কোম্পানী মাৰ্কেট ভেলুৱেশ্যন কৰা হয়, সেই ক্ষেত্ৰত সেই কোম্পানীটো কিমান পেটেণ্ট আছে, ট্ৰেডমাৰ্ক আছে, কিমান কপিৰাইট আছে, সেই সকলোখিনি চালি চাৰি চোৱা হয়। আৰু কোম্পানীটো ভেলুৱেশ্যনৰ ক্ষেত্ৰত কেৱল তাৰ ইণ্ডাষ্ট্ৰিয়েল ছেটআপ বা তাৰ ফিজিকেল ষ্ট্ৰাকচাৰখিনিয়ে মেটাৰ নকৰে, সেই সম্পূৰ্ণ যি আই পি এছ এছ সেইখিনিও তাৰ ভেলুৱেশ্যনৰ কম্পনেণ্ট হৈ পৰে। সেইবাবে আজিকালি কোম্পানীবিলাকে নিজৰ বিজনেছ ষ্ট্ৰেটেজি ঠিক কৰোঁতে আই পি অৰ্থাৎ ইণ্টেলেকচুৱেল প্ৰপাৰ্টিক এটা কো কম্পনেণ্ট হিচাপে গণ্য কৰে আৰু নিজৰ আই পি ষ্ট্ৰেটেজিটো সেইকাৰণে বিজনেছ ষ্ট্ৰেটেজিৰ লগত প্ৰায় এলাইন কৰি ৰাখে। আৰু তেওঁলোকে সাধাৰণতে প্ৰায় আই পি অডিট কেৰিয়াৰ কৰি তেওঁলোকৰ নিজৰ কেনেকুৱা আই পি এছেটছ আছে, সেইবিলাকত কি সমস্যা আছে, কেনেকুৱা ধৰণৰ প্ৰটেকশ্যনৰ প্ৰয়োজন, সেইবিলাকো তেওঁলোকে সময়ে সময়ে চালি জাৰি চাই থাকে। ইতিমধ্যে আমি যিখিনি আই পি আৰৰ বিভিন্ন বিষয়ৰ সেইখিনি আলোচনা কৰিছোৱেই। প্লেন ভেৰাইটি প্ৰটেকশ্যন আৰু ফাৰ্মাৰ্ছ ৰাইটছৰ বিষয়ে মই বিশেষ কথা উল্লেখ কৰা নাই, যিহেতু সেইটো সাধাৰণতে কৃষকসকলৰ লগত জড়িত। সেই বিষয়ে পিছৰ পৰ্যায়ত আমি কেতিয়াবা সুবিধা পালে আমি নিশ্চয় আলোচনা কৰিম, ভয় নাই। কিন্তু এটা কথা মই আগতেও উল্লেখ কৰিছিলোঁ যে এই বিভিন্ন ধৰণৰ যিখিনি আই পি আৰ সেইখিনি বেলেগ বেলেগ বস্তুৰ ওপৰত প্ৰটেকশ্যন দিয়ে, যেনে পেটেণ্টটোৱে কি হয়, উদ্ভাৱনক প্ৰটেকশ্যন দিয়ে। কপিৰাইট প্ৰটেক্টছ দ্য এক্সপ্ৰেশ্যন অফ আইডিয়াজ লাইক ৰিকাৰ্ডিং আৰ্টিষ্টিক মিউজিকেল ৱৰ্ক এটচেট্ৰা। ইণ্ডাষ্ট্ৰিয়েল ডিজাইনে কি হয়, এক্সটাৰ্নেল এপিয়াৰেন্স প্ৰটেকশ্যন কৰে। ট্ৰেডমাৰ্ক হৈছে আইডেণ্টিফিকেশ্যন চিম্বল। আৰু ছেমি কণ্ডাক্টৰ ইণ্টিগ্ৰেটেড চাৰ্কিট লেয়াৰ ডিজাইন ৰেজিষ্ট্ৰেশ্যন হৈছে ইণ্টিগ্ৰেটেড চাৰ্কিটৰ লেয়াৰ ডিজাইনৰ ৰেজিষ্ট্ৰেশ্যন। আৰু জি আই হৈছে আমাৰ লেখতে নেচাৰেল এগ্ৰিকালচাৰ আৰু এগ্ৰিকালচাৰ প্ৰডাক্টৰ ক্ষেত্ৰত ব্যৱহাৰ কৰা হয়। গতিকে আমি চাই দেখিছোঁ যে প্ৰত্যেকটো আই পি আৰেই এটা বেলেগ বেলেগ ক্ষেত্ৰত গৰ্বিত হয়। কিন্তু তাৰ অৰ্থ এইটো নহয় যে এই বস্তুবিলাক একেটা বস্তুতে সন্নিৱিষ্ট হৈ থাকিব নোৱাৰে। মই এটা উদাহৰণে সেই কথাটো বুজাই দিব বিচাৰিছোঁ। এই পানী যিটো বটল আছে, এই বটলটোত কেইবাটাও আই পি আৰ জড়িত হৈ আছে। সেই পানীৰ বটলটো যেতিয়া আমি পানী খাবলৈ লওঁ, সেই তাৰ যিখন লিডখন, লিডখন যেতিয়া খুলি দিয়া হয় বটলটো চফাখন, সেইখন প্ৰায়ে আগতে কি হয় পৰি পৰি যায় আৰু পানী খাবলৈ আমাৰ অসুবিধা হয়। গতিকে তাৰ লকটো এনেধৰণে ঠিক কৰা হ'ল যে সেই লকটো খুলি দিয়াৰ লগে লগে লিডখন সেই লকটো মানে লকটোৰ কাৰণে তাৰ কথাখন পৰি নাযায় আৰু পানী সমস্যা খাব পাৰে। সেই যিটো নভেল মেকানিজিমৰ পেটেণ্ট, এতিয়া এই বটলটো যিটো নামটো, যি লগটো নিমগ্ন বটল, সেইকেইটা হৈছে প্ৰটেকশ্যন কৰা হৈছে ট্ৰেডমাৰ্কৰ যিবিলাক। আৰু বটলটো যিটো ধুনীয়া দেখিবলৈ পিংক কালাৰ, তাৰ শ্বেপচ, যি কালাৰ কম্বিনেশ্যন, সেইখিনি ইণ্ডাষ্ট্ৰিয়েল ডিজাইনৰ জৰিয়তে সুৰক্ষিত কৰা হৈছে। গতিকে একেটা বস্তুতে পেটেণ্ট, ট্ৰেডমাৰ্ক, ইণ্ডাষ্ট্ৰিয়েল ডিজাইন তিনিটা আই পি আৰ সমান আছে। তেনেকুৱা এটা বস্তু এটা গুৰুত্বপূৰ্ণ উদাহৰণ হৈছে মোবাইল ফোন। মোবাইল ফোনৰ ভিতৰত থকা যিবিলাক ছিষ্টেম তাত আমাৰ বহুতো পেটেণ্ট থাকিব পাৰে। তাত দেখিবলৈ বাহিৰত কেনেকুৱা সেইটো ক্ষেত্ৰত আমাৰ ইণ্ডাষ্ট্ৰিয়েল ডিজাইন জড়িত হৈ থাকিব পাৰে। আৰু তাৰ বেকত যিটো লগো থাকে, এপলে হওক বা মটৰৰাই হওক, চ' সেই লগটোৱে এটা ট্ৰেডমাৰ্ক। গতিকে এটা বস্তুতে কিবা আই পি আৰ থাকিব পাৰে। আই পি আৰ আমাৰ পৃথিৱীখনত আই পি আৰ গোটেই পৰিসীমাটো আমাৰ ডোমেইনটো ৱৰ্ল্ড ইণ্টেলেকচুৱেল প্ৰপাৰ্টি অৰ্গেনাইজেশ্যন অৰ্গেনাইজেশ্যনে চোৱাচিতা কৰা এই ৰাষ্ট্ৰসংঘৰ অধীনত। এইটো হৈছে ছবিত দেখা পোৱা যিটো বিল্ডিং, সেইটো হৈছে ৱাইটনৰ কাৰ্যালয় জেনেভাত আছে ছুইজাৰলেণ্ডৰ। গতিকে আমাৰ যিখিনি পেটেণ্ট হওক বা
And then the IPR is in the team around it. All interests of the public organization. So I said that. It was our interests of the public. So, India, please. Our intellect, the divine of our intellectual power in India is looked at the right, a piece of controversy and all of the things to decide. This government, CZB, this is a particular alibi. It works under the Department of Promotion of India's People's Industry and Trade, the Ministry of Commerce, Industry and Industry, the Department of So, Nyan Kinike, more as a common part of Tani Hulu, this was a Hapoys of Tomalke. যিখিনি আই পি আৰৰ বিষয়ে প্ৰাথমিক বেচিক্স নলেজ সেইখিনি কিছু আজি তোমাৰ জানিবলৈ পাৰিলা আৰু ইমানকে কৈ মই আজি মোৰ বক্তৃত্ব সামৰিব বিচাৰিছোঁ যদি তোমালোকৰ কোনো ধৰণৰ কুৱেশ্যনছ বা কুৱেৰি আছে তেওঁলোকে ইউটিউবৰ লিংকত নিজৰ কুৱেশ্যন জানিব পাৰোঁ যিখিনি অভিজ্ঞতাসকলে মোক জনাব মই ধন্যবাদ Thank you, Mr. Debasis Jotto, for your informative speech. Hello, am I audible? Yes. Okay. Thank you, Debasis Jotto, for your wonderful speech. There are a lot of questions like regarding the intellectual property rights, like what is GI Act or what is patent, and what is then Copyright Act, etc., etc. I think your slides will help solving these questions later. There is one question like this, that how far this intellectual property rights will help or successful to protect our public goods as well as the environment. So most of the students are asking for these questions, that how far this intellectual property rights will help to protect our environment as well as our public goods. পাব্লিক গুডছৰ এটা এটা কথা আছে পাব্লিক গুডছ বুলি ক'লে আমাৰ পৰম্পৰাগত জ্ঞানৰ কথা আমি ভাবোঁ ট্ৰেডিশ্যনেল নলেজ ইট ইজ এ কোৰ কম্পনেণ্ট অফ আৱাৰ আই পি আৰ এজ আই হেভ মেনশ্যন দেট ইট ইজ কেনট বি পেটেণ্টেড ট্ৰেডিশ্যনেল নলেজ বাট আৱাৰ ট্ৰেডিশ্যনেল নলেজ দেট ট্ৰেডিশ্যনেল নলেজ দেট কেন বি প্ৰটেক্টেড ফ্ৰম জিঅ'গ্ৰাফিকেল ইণ্ডিকেশ্যন ওৱান অফ দ্য ভেৰি গুড কম্পনেণ্ট অফ আই পি আৰ হুইচ কেন একচুৱেলি প্ৰভাইড those kind of protection to our public goods, that is a GI. For example, if you take the example of, say, some Israeli, they are working on finding out GI for some Israeli. So it is a very good cultural heritage of our Assamese society. So আজি যদি আমাৰ অসমীয়া গহনা যিটো পৰম্পৰা সেইটো যদি হেৰাই যায় তেনেহ'লে আমাৰ এটা বহুত ডাঙৰ সম্পদ লোকচান হ'ব গতিকে সেই ক্ষেত্ৰত আমাৰ অসমীয়া গহনা আহোমৰ যুগৰ পৰা যিটো সেইখিনি আমি যদি লিপিবদ্ধ কৰি তাৰ জি আই ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰোঁ তেনেহ'লে সেইটো এটা আমাৰ পাব্লিক সম্পদৰ সুৰক্ষাৰ এটা ভাল উপায় হ'ব পাৰে ঠিক তেনেদৰে জিঅ'গ্ৰাফিকেল ইণ্ডিকেশ্যনৰ উপৰিও আমাৰ ট্ৰেডিশ্যনেল নলেজ যদিও আমাৰ ডাইৰেক্টলি সেইটো ভাষা ইয়াত নাইকিয়া তথাপিতো ট্ৰেডিশ্যনেল নলেজ সুৰক্ষিত কৰাৰ বাবে ট্ৰেডিশ্যনেল নলেজ ডিজিটেল লাইব্ৰেৰী বুলি TKDL সেইটো এটা আছে য'ত নেকি আমাৰ পৰম্পৰাগত জ্ঞানসমূহ আমি লিখিত ওপৰত সন্নিৱিষ্ট কৰিব পাৰোঁ যাতে কোনোবাই সেইবিলাক নিজৰ নামত বা কোনো কোম্পানীয়ে নিজৰ নামত কৰি ল'ব নোৱাৰে তাৰপিছতে আহিলে এনভাইৰনমেণ্টেল প্ৰটেকশ্যনৰ কথা এনভাইৰনমেণ্টেল প্ৰটেকশ্যনৰ ক্ষেত্ৰত হৈছে যে আমাৰ যি বায়'ডাইভাৰ্চিটি এক্ট আৰু পেটেণ্ট এক্ট এই দুয়োটাৰে ইটোৰ লগত সংযোগ আছে অৰ্থাৎ আমাৰ
থলুৱা অঞ্চলত পোৱা যিকোনো ধৰণৰ মেডিচিন প্লেণ্ট বা এনেকুৱা নেচাৰেল সামগ্ৰী যিটো নেকি আমি বহু বছৰ ধৰি ব্যৱহাৰ কৰি আহিছোঁ, সেই বস্তুবিলাকৰ ওপৰত ভিত্তি কৰি কোনো ধৰণৰ মেডিচিনছ বা কোনো ধৰণৰ সামগ্ৰী প্ৰডাক্ট যদি বনোৱা হয় ব্যৱহাৰ কৰা হয় সেই ক্ষেত্ৰত পেটেণ্টৰ অধিকাৰ ডাইৰেক্টলি পাব নোৱাৰে, তাৰ বাবে বায়'ডাইভাৰ্চিটি বৰ্ডৰ পাৰ্মিশ্যনৰ প্ৰয়োজন হয়। ঠিক তেনেদৰে পেটেণ্টৰ একটাটো একটাটো লিখা আছে যে তেনেকুৱা ধৰণৰ নেচাৰেল ৰিচোৰ্চ বা তেনেকুৱা ধৰণৰ সুবিধাৰ পৰা যদি তেনেকুৱা ধৰণৰ বস্তুৰ পৰা যদি হয় কোনো বস্তু আমি বেনিফিট ল'বলৈ সক্ষম হওঁ, কোনো প্ৰডাক্ট যদি বনাওঁ তেনেহ'লে তাত থলুৱা মানুহখিনিৰ লগতো তাৰ বেনিফিট আমি শ্বেয়াৰ কৰিব লাগিব। এনভাইৰনমেণ্টেল প্ৰটেকশ্যনৰ ক্ষেত্ৰত সাধাৰণতে আমি অলৰেডি ব্যৱহাৰ কৰি অহা জিআই এক ভাল স্কোপ দিব পাৰে। আৰু পেটেণ্টৰ ক্ষেত্ৰতো আমি এনভাইৰনমেণ্টৰ লগত প্ৰটেকশ্যনৰ লগত জড়িত বিভিন্ন টেকনলজিবিলাক আমি পেটেণ্ট কৰি পেলাই সেইবিলাকক সমাজলৈ আমি ক'ব পৰা যায়। Okay, thank you. There is another questions like how to protect our indigenous people's right in terms of traditional knowledge and how to make them aware of this violation. Traditional knowledge or সংরক্ষণ বিষয়ে আমি ইতিমধ্যে উল্লেখ কৰিছো যে TKDL অর্থাৎ traditional knowledge digital library বুলি এটা ব্যৱস্থা আছে য'ত নেকি আমাৰ পৰম্পৰাগত জ্ঞানসমূহ আমি প্ৰায় 6টামান ভাষাত লিপিবদ্ধ কৰিব পাৰোঁ। গতিকে কেতিয়াবা কি হয় আমাৰ থলুৱা সম্পদক সোমাই যদি বেলেগ দেশে বা বেলেগ দেশত পেটেণ্ট কৰিব পৰা যায়, যেনে আমাৰ নিমৰ ক্ষেত্ৰত এটা ঘটনা ঘটিছিলে বা হালধিৰ ক্ষেত্ৰত পেটেণ্ট ঘটিছিল এটা ঘটনা ঘটিছিলে, গতিকে আমাৰ সেই পৰম্পৰাগত জ্ঞানখিনি যদি আমাৰ লিপিবদ্ধতাত হৈ থাকে তেনেহ'লে সেইখিনি বেলেগ দেশৰ পেটেণ্ট অফিচৰ কাৰণে ইজিলি এক্সেচিবল হয় আৰু তাৰ ওপৰত ভিত্তি কৰি তেওঁলোকে তেনেকুৱা ধৰণৰ চুৰি কাৰ্য বা তেনেকুৱা অনিয়ম ঘটাত বাধা দিব পাৰে। আৰু এই ক্ষেত্ৰত ইণ্ডিজিনিয়াছ কমিউনিটিক এৱেৰ কৰাৰ ক্ষেত্ৰত সেই ক্ষেত্ৰত ডাইৰেক্টলি IPR কোনো ধৰণৰ সুবিধা নাই, কিন্তু আমি যেতিয়া এখন IPR ৱৰ্কশ্বপ কৰোঁ বা এটা আলোচনা চক্ৰ যেনে আজিৰ কথাৰ ক্ষেত্ৰতে আমি এটা আলোচনা চক্ৰ আয়োজন কৰিলোঁ বা এটা টক দিয়া হ'ল IPR ওপৰত, সেই তাত অংশগ্ৰহণ কৰা ব্যক্তিসকলে আজি যেনেদৰে পেটেণ্টৰ বিষয়ে বা জিআইৰ বিষয়ে বা ট্ৰেডিশ্যনেল নলেজৰ বিষয়ে কিছু কথা জানিব পাৰিব, তাৰ জৰিয়তে আমি বহুখিনি এৱাৰনেছ ক্ৰিয়েট কৰিব পাৰোঁ। Okay. Thank you, Mr. Debasis Jotto. Now, once again, I'd like to thank you for accepting our request as a resource persons. So thank you very much. Now, we are going to move from to the second session of this impact lecture program. Thank you. So for this second session, we have invited Siddharth Devnath, Scientist C, Patent Information Center, Assam, Assam Science and Technology Environment Council, ASTEC, Guwahati. So I welcome you, sir, Siddharth Devnath. So I'd like to tell a brief about him. Thank you. So he is an engineer, BE in Computer Science and Engineering, trained at National Institute of Intellectual Property Rights Management, Government of India, Nagpur for Intellectual Property Rights. He is heading the PIC of ASTEC member team. He is a national level resource person on IPR for IIT, NIT, IIE, FICCI, AEC, universities, colleges, and NGOs and government department of other states. He has been a guest faculty for NITER, Government of India, HRDC, Guwahati University, and Assam Engineering College, Guwahati. He has been a judge of science model competitions for Directorate of Secondary Education, Government of Assam, and for ENP Smart Idea Award at the Innovation Festival of Regional Science Center, Government of India, Guwahati. He is a member of Advisory Committee for Technology Transfer of Guwahati University Innovations Evaluation Committee, MSME DI, Government of Assam. He has more than 10
years of IPR experience and has supported 1,000 plus innovations, still 50 plus patents and 50 plus other IPR designs, trademarks, GI copyright, and delivered more than 120 lectures, IPS lectures, has been facilitated geographical indication registration for Bokasaul and Muga Silk of Assam for the state of Assam. So I'd like now like to request Siddharth Devnath to deliver his speech. Thank you. Dr. Navanita Vaishya, madam. So, my Ohamiyate kom, gotike prathomote, bohut dhonnobad, Singh College, especially Dr. Bimal Hazarika, principal, Singh College, a workshop to organize for our babe. Logote, Dr. Sanjeev Kumar Nath, president, IIC, Singh College, ekete bohut lagiyase, amar logot harok coordinate kori ase, apunako bohut dhonnobad. Aru baki jehokol faculty ase and also students, welcome to the second session of the Impact Lecture Program 2. So moi basically yate all patent or bishoye kom aru institutions opra ki dhorone patent koribo pari mor sahakarmi Devashish Dutt Devet ekta already koye goise tharap intellectual property ki hoy kenupa bibhinno dhoronor thake ki criteria thake so tare moi all aji patenting kom jekhini institutions opra thank you an idea প্রথমতে অলপন ডিস্টারবেন্স এটা আহি আছে কাবার মাইক্রোফোন অন আছে বেয়ানা পাই যদি আপনি মাইক্রোফোন মিউট কৰি দিব নেকি শহীদুল ইসলাম বলি এটা একাউন্ট এটা আছে তাতে মাইক্রোফোন তো অন আছে দুটা একাউন্ট আছে দুটা একাউন্ট আছে শহীদুল ইসলাম জি আপোনাৰ দুটা একাউন্ট দি লগইন হৈ আছে নেকি আপোনাৰ এটা মাইক্রোফোন তো অন হৈ আছে শহীদুল রহমান সোমেন Omen microphone mute kori dia baki bila yes yes hoy goise thank you bosho baido apni dekha paise na mo slide to dekha paise thake nichoy dekhisu dekhisu slide okay, thik ase continue koribo paru moi okay patent or bishesh definition to etu hoy already koi goise the patent is a grant of exclusive rights for an invention by the government to the creator of a new and a useful invention for a period of 20 years in exchange of disclosure of the invention and patent is a territorial right aru amar bharat barkhot patent to patent act 1970 r odhinot ute kam kini kora hoy odike patent or concept to enuka hol je কোনোবা যদি কিবা এটা বস্তু ইনভেন্ট কৰে উদ্ভাৱন এটা যদি কৰে উদ্ভাৱনটো কৰিলে তেওঁ সেই বস্তুটোৰ ৰক্ষা কি ধৰণে কৰিব পাৰিব কাৰণ আমি জানো আজিকালি যিমান আপোনাৰ ধৰক ইনফৰমেশ্যনটো ইমান সোনকালে ওলাই যাব পাৰে এতিয়া মানুহে ধৰক চাব পাৰে যে ক'ত কি হৈ আছে কেনেকুৱা ঠিক তেনেধৰণে পেটেন্টটো আমি কি ধৰণে ৰক্ষা কৰিব পাৰোঁ যাতে এইটো ইলিগেল হেণ্ডছত নাযায় আৰু সেই বস্তুটো বেলেগে নামত কৰি নব নোৱাৰে গতিকে তাৰ বাবে পেটেন্টটো এনেকুৱা এটা প্ৰক্ৰিয়াৰ মাজেদি যায় এটা চিষ্টেম হয় য'ত ভাৰতবৰ্ষৰ আমাৰ ভাৰত চৰকাৰে পেটেন্ট এক্টৰ অধীনত তেওঁলোকে কয় যে কোনোবা এজনে যদি কিবা এটা উদ্ভাৱন কৰিছে তেনেহ'লে সেই উদ্ভাৱনটো এটা সঠিক প্ৰক্ৰিয়াৰ মাজেদি আমাৰ সমাজত পাব্লিছ কৰক আনি দিয়ক আৰু গভৰ্ণমেণ্টে তেওঁলোকে এটা ৰক্ষা কৰি দিব যে সেই বস্তু সেই পেটেণ্টটো এই মানুহজনৰ অনাৰশ্বিপত থাকি যাব গতিকে আমি যদি চিম্পলি চাওঁ বস্তুটো পেটেণ্ট এটা প্ৰপাৰ্টিয়ে হয় যেনেকে আমাৰ মাটি বাৰী আছে তো মাটি বাৰীত আমি যদি ক'ৰবাত মাটি কিনো বা কোনোবাই ফ্লেট কিনে বা মাটি বেচো সেইটো এটা প্ৰপাৰ্টি গতিকে এই প্ৰপাৰ্টিটো আপুনি নিজে বেচিব নোৱাৰে আপোনাৰ এখন আইন লাগে তো মাটিত যেনেকে লেণ্ড এণ্ড ৰেভিনিউজ এক্টৰ আণ্ডাৰত ঠিক সেনেকে আমাৰ পেটেণ্টটো এটা প্ৰপাৰ্টি হয় কিন্তু মাটিটো যেনেকে এডোখৰ ঠাই য'ত মানে এটা স্পেচিয়েল আপোনাৰ ফিজিকেলি এক্সিষ্টেঞ্চ আছে পেটেণ্টটো সেনেকুৱা নহয় পেটেণ্টটো হ'ল এটা উদ্ভাৱনৰ এটা টেকনলজি যোনটো মানুহ এজনে উলিয়াইছে আৰু সেই বস্তুটো এটা প্ৰপাৰ্টি হ'ব পাৰে গতিকে ইয়াতে আমি কি ক'ব পাৰোঁ যে যদি কোনোবা এজনে কিবা এটা উদ্ভাৱন ওলাইছে
সেই উদ্ভাবনটো আপুনি পেটেন্টৰ প্ৰক্ৰিয়া দি সমাজত দি দিয়ক আৰু আপোনাৰ পেটেন্ট এক্টৰ অধীনত আপুনি 20 বছৰ সময় পাব অধিকাৰ পাব যে আপুনি সেই উদ্ভাৱনটো নিজৰ মতে বনাব পাৰিব কাৰোবাক আপুনি ফেক্টৰীত দি পেলাই সেইটো প্ৰডাকশ্যন কৰি বেচিব পাৰিব কাৰোবাক আপুনি সেই বস্তুটো ব্যৱহাৰ কৰিব দিব পাৰিব আৰু আপুনি বস্তুটো এক্সপৰ্টো কৰিব পাৰিব তো এইখিনি বস্তু থাকে আৰু লগতে কোনোবাই যদি আপোনাৰ পেটেন্ট কৰা বস্তুটো আপোনাক নজনোৱাকৈ যদি ব্যৱহাৰ কৰে বা লৈ যায় বস্তুটো বা তাৰে যদি বস্তুবিলাক ইম্পৰ্ট এক্সপৰ্ট কৰি দিয়ে তেনেহ'লে আপুনি কোৰ্টত গৈ পেলাই কেছ ঠিক কেছ নহয় আপুনি কমপ্লেইন দি পেলাই সেই বস্তুটো ৰখাব পাৰিব গতিকে এইটো হ'ল পেটেণ্টৰ কথাটো আৰু পেটেণ্টত ইয়াতে মেইন কথা এটা আছে যে পেটেণ্টটো এটা টেৰিটৰিয়েল ৰাইট চ' টেৰিটৰিয়েল ৰাইট মানে হ'ল পেটেণ্ট এক্ট 1970ৰ অধীনত যোনটো পেটেণ্টবিলাক গ্ৰান্ট হয় সেই পেটেণ্টবিলাক অকল ইণ্ডিয়াতহে ভেলিড হ'ব যিহেতু এতিয়া গভৰ্ণমেণ্ট অফ ইণ্ডিয়া হয় তো কোনোবাই যদি কয় যে মোৰ পেটেণ্ট আছে ইণ্ডিয়াত তাৰমানে অকল ইণ্ডিয়াৰ টেৰিটৰীৰ ভিতৰতহে সেই পেটেণ্টটো কাম কৰিব আপুনি US-ত নহওক যদি আপুনি আমেৰিকাত কৰিব লাগে আমেৰিকাৰ পেটেণ্ট এক্টৰ আণ্ডাৰত কৰিব লাগিব ইউৰোপত কৰিলে ইউৰোপ পেটেণ্ট এক্ট চাইনাত কৰিব হ'লে চাইনিজ পেটেণ্ট এক্টৰ আণ্ডাৰ ৰেজিষ্ট্ৰেশ্যন কৰিলেহে সেই ৰাইটটো থাকিব এতিয়া পেটেণ্টৰ আপোনালোকে সফল দেখিছে এইখন এখন চাৰ্টিফিকেট হয় চ' বেচিকেলি আপোনাৰ পেটেণ্ট এখন চাৰ্টিফিকেট দিয়ে সেই যেনেকে আমাৰ মাটিৰ বাৰীৰ ক্ষেত্ৰত মাটিৰ পাত্তা থাকে নহয় জানো ম্যাদী পাত্তা বুলি কওঁ আমি গাড়ী কিনিলে আপোনাৰ RC-খন থাকে আপোনাৰ নিজৰে যদি এটা প্ৰপাৰ্টি হিচাপে ধৰে আপোনাৰ যেনেকে আধাৰ কাৰ্ড আছে পেন কাৰ্ড আছে ইত্যাদি ঠিক সেনেকে পেটেণ্ট এখন চাৰ্টিফিকেট দিয়ে গভৰ্ণমেণ্টত দ্বিতীয়তে আমি এতিয়া আহোঁ পেটেণ্টৰ আচল কনচেপ্টটো কি আমি পেটেণ্টটো ব্যৱহাৰ কি ধৰণে লাগে আমি ইয়াতে এখন বুৰঞ্জীলৈ যাওঁ এতিয়া এডিছন আপোনাৰ 1800s লাইট বাল্বৰ উদ্ভাৱক বুলি আমি সবেই জানো তো তেখেতে যেতিয়া প্ৰথম লাইট বাল্বটো উলিয়াইছিল তাতে তেখেতে ভাবিছিল যে বস্তুটো কেনেকৈ কাম কৰিব মানে কি আমি যদি এটা ইলেক্ট্ৰিকেল এনাৰ্জি এটা ধৰক ইলেক্ট্ৰিচিটি যদি আমি পাছ কৰোঁ পাছ কৰিলে কিবা এটা বস্তুৰ সহায়ত সেইটো বস্তু আমি লাইট পাব লাগিব প্ৰকাশ মানে তাৰ পৰা ওলাব লাগিব গতিকে আমি তেওঁ উদ্ভাৱনটো এনেকৈ ভাবিছিল যে মই যদি এটা গ্লাছৰ বাল্ব এটা ৰাখোঁ যোনটো মানে চিল থাকিব পাৰ্চিয়েলি ভেকিউম নহ'লে তাত কিছুমান এনেকুৱা গেছ থাকিব যোনটোৱে ভিতৰত থকা এডাল ফিলামেণ্টডাল পুৰি নিদিয়ে তেনেহ'লে সেই বস্তুটোত মই ইলেক্ট্ৰিচিটি পাছ কৰি দিলে সেই বস্তুটো জ্বলি উঠিব আমি লাইট পাম গতিকে এই এটা কনচেপ্ট এটা তেওঁৰ আছে এটা আইডিয়া এটা আছিল প্ৰথমতে সেই আইডিয়াটো তেওঁ উলিয়ালে ওলাই পেলাই তেওঁ প্ৰথমতে সেইটো বস্তু এক্সপেৰিমেণ্ট কৰিলে আৰু এক্সপেৰিমেণ্ট কৰি পেলাই তেওঁ সেই বস্তুটো ফাইনেলাইজ কৰিলে এটা প্ৰটোটাইপ বনালে কাম কৰে বস্তুটো আৰু কাম কৰাৰ পিছত তেওঁ কি কৰিলে সেই বস্তুটো প্ৰথম কথা পেটেণ্টৰ কাৰণে আবেদন কৰিলে যিহেতু তেখেতে তেতিয়া US-ত আছে চ' US পেটেণ্ট এপ্লাই কৰিছিল আৰু US পেটেণ্ট যেতিয়া এপ্লাই কৰিলে ইউনাইটেড ষ্টেটছৰ যোনটো গভৰ্ণমেণ্ট আছে তেওঁলোকে চেক কৰি চালে যে এই লাইট বাল্বটো এটা উদ্ভাৱন হয়নে নহয় মানে এতিয়া ক্ৰাইটেৰিয়া কি আছে যেনেকে আগতে আপোনাক কৈছে পেটেণ্টৰ তিনিটা ক্ৰাইটেৰিয়া থাকে তাতো সেনেকুৱা ধৰণৰ ক্ৰাইটেৰিয়া তো এই ক্ৰাইটেৰিয়াত তেওঁলোকে চাই মেলি গম পালে যে হয় এইটো এটা উদ্ভাৱন হয় কোৱালিফাই কৰে চ' আমি এইটো অ'কে দি চাৰ্টিফিকেটটো দি দিওঁ গতিকে তেওঁক পেটেণ্ট চাৰ্টিফিকেটটো দি দিলোঁ তাৰপিছত কি হ'ল তেওঁ হৈ গ'ল অ'নাৰ গোটেই বিশ্বতে আমাৰ অ'নাৰ হৈ গ'ল এই লাইট বাল্বৰ টেকন'লজিটো চাব দেই লাইট বাল্বটো নহয় লাইট বাল্বৰ টেকন'লজিটো এতিয়া টেকন'লজিটো তেখেত যিহেতু অ'নাৰ হৈ যায় অধিকাৰ তেখেতে পাই গ'ল এই টেকন'লজিটো তেওঁ এতিয়া আমাৰ কমন মানুহৰ আগত ব্যৱহাৰৰ কাৰণে আনিব লাগিব চ' তেওঁ কি কৰিলে এই টেকন'লজিটো লাইচেঞ্চ কৰিলে এটা ইলেক্ট্ৰিক কোম্পানী জেনেৰেল ইলেক্ট্ৰিক বুলি আগতে তেখেতৰ নামতে আছিল এডিছন ইলেক্ট্ৰিক কোম্পানী চ' যি কোম্পানীক তেখেতে লাইচেঞ্চ কৰে লাইচেঞ্চ মানে আমি যেনেকৈ আমাৰ ঘৰটো যেনেকৈ ভাড়াত দিব পাৰোঁ আমাৰ গাড়ীখন যেনেকৈ ভাড়াত দিব নোৱাৰোঁ জানো একে কথা এনেকুৱা ভাড়াত দিয়া টাইপৰ চ' কণ্ট্ৰেক্ট এটা কৰে ধৰক 3 বছৰৰ কাৰণে মোৰ টেকন'লজিটো ব্যৱহাৰ কৰক বাল্ববিলাক প্ৰডিউচ কৰক তাৰ পৰা যিখিনি বেনিফিট হ'ব যিখিনি লাভ হ'ব সেই লাভৰ ইমান শতাংশ মোক দিলে 10% বা 13% এক্সেট্ৰা চ' তেনে চুক্তিবদ্ধ হ'ল GE কোম্পানীৰ লগত আৰু এই টেকন'লজিটো GE কোম্পানীয়ে ব্যৱহাৰ কৰি কমাৰ্চিয়েল প্ৰডাকশ্যন কৰা আৰম্ভ কৰি কমাৰ্চিয়েল প্ৰডাকশ্যন মানে ফেক্টৰী এতিয়া এডিছন এজন উদ্ভাৱক হয় তেখেতে ফেক্টৰী চেক্টৰী এইবিলাক কথা নাজানিব পাৰে চ' এইটো ভাল কথা হয় যে তেওঁ এই বস্তুটো
এটা কোম্পানীক দিও যাক অলরেডি এস্টাবলিশ এটা ফ্যাক্টরি থাকে। তারপর এই ফ্যাক্টরিটে যোনটো মানে ইলেকট্রিক কোম্পানি জি ইলেকট্রিক কোম্পানি টেকনোলজিটো পালে যোনটো এডিসনে লাইসেন্স করেছিল এই টেকনোলজিটো ব্যবহার করে পেলে লাইট বাল্ব বনোয়া আরম্ভ করলে আর সেই লাইট বাল্ব বিলাকে এই আপনি দেখিছে বাওঁফালে তলত ধুনিয়া প্যাকেটত আহি পেলে আমি দোকানত কিনিব পাও। গতিকে এই লাইট বাল্বটো যিসকলে কিনিছিল তেওঁলোকে আলটিমেটলি এটা পেটেন্টেড বস্তু কিনিলে। ধরক লাইট বাল্বটোৰ দামটো আছিল ধরক আপনার 10 টাকা। সেইটো সময় যদি 10 টাকার লাইট বাল্বটোত এতিয়া কোম্পানি এটা প্রফিট করব, মেবি লাইট বাল্বটোত তেখেতসকলে পালে 3 টাকা পালে, সেই 3 টাকার পৰা 1 টাকাটো কিন্তু এডিসনে এনেই ঘৰত বহিয়ে পাই থাকিব। তেখেত খালি উদ্ভাবক দেই, চাব উদ্ভাবক এটা প্রপার্টি যেনেকে আপনার মাটি বাড়ি, তো সেই প্রপার্টিটো তেওঁ যেহেতু কমার্শিয়াল প্রডাকশন করেছে তেওঁ এটা তার মাননি এটা পাব। সেই যোনটো প্রফিট হয় রয়্যালটি বলি কওঁ আমি, তেওঁ ঘৰত বহিয়ে যেহেতু উদ্ভাবনের ব্যবহার হয়েছে 1 টাকা এটা পাব। ঠিক সেনেকে বাল্বটো তো এটা দুটা বিক্রি নহয়, কোটি বিক্রি হয়, তো সেনেকে তেওঁ বহুতখিনি ধন উপার্জন করিব পাৰিছে। গতিকে আমি এটা পেটেন্ট কিবা এটা উদ্ভাবন হলে এনেকুৱা নহয় যে পেটেন্ট এটা কৰি থৈ দিওঁ, হয় পেটেন্ট এটা কৰিলে বস্তু কপি নহয় বা বেলেগে আপনার বস্তু নিব নোৱাৰে, কিন্তু সেই বস্তুটো আমি সমাজত আনিব পাৰিব লাগিব, কমার্শিয়ালি বস্তুটো প্রডিউস করব লাগিব যাতে মানুহবিলাকে বস্তুটো ব্যবহার কৰিব পাৰে। আৰু ব্যবহার করলে মানুহবিলাকেও নতুন এটা টেকনোলজি পালে আর যখন উদ্ভাবক আছে তেওঁলোকেও তাৰে এটা প্রফিট পালে। তো এইটোৱে হল বেসিক আমার পেটেন্টর কনসেপ্ট। এতিয়া আছে ওয়াই পেটেন্ট, তাৰমানে আমি এটা পেটেন্ট কিয় করব লাগে। তো এটা উদাহরণ টাই মই দিছো, উদাহরণটো কি আছে আপনার গতিকে এই উদাহরণটো আছে যে কোনোবা এজন মানুহে যদি কিবা আইডিয়া এটা উলিয়াইছে, তেওঁলোকে ভাবিলে যে এটা আইডিয়া এটা আছে, তো আমি সেই আইডিয়াটো কি কৰিব পাৰি ইয়াৰে চাব। আমি গতিকে ইয়াতে এই আইডিয়াটো আছে, এই আইডিয়াটো তেওঁ দুই ধৰণে নিব পাৰে, চাব দেই দুটা ধৰণে। এটা ধৰণৰ আছে যে যদি তেওঁ সঠিকভাবে সেই আইডিয়াটো প্রকাশ করে, এক্সপেরিমেন্ট করে প্রোটোটাইপ উলাই পেলে সেই আইডিয়াটো কাম করা করে, তেনেহলে এই আইডিয়াটো তেওঁ রূপান্তর করিব পারিব এটা ডকুমেন্ট লয়, আর সেই ডকুমেন্ট ফাইল করে তেওঁ এটা পেটেন্ট পাব পারে। পেটেন্ট পালে কি হল, এই টেকনোলজিটির উপর তেখেতৰ এটা অধিকার আহিব, কোনেও এটা এতিয়া নিব নোৱাৰে। কিন্তু বহুতে কি করে, এনেকুৱা এটা আইডিয়া হলে প্রথমতে তেওঁলোকে পাবলিক করে দিয়ে, তলত মই দেখাইছো পাবলিক, পাবলিক মানে ধরক আপনি নিউজ পেপারত পাবলিশ করে দিলে বা যখন একাডেমিক্সত আছে তেওঁলোকে জার্নালটো পাবলিশ করে দিয়ে। এতিয়া আমার পেটেন্টর ক্রাইটেরিয়া আপনার আমার দত্তদেবে কৈছিল আগতে যে 3টা ক্রাইটেরিয়া থাকে, তার এটা হল নভেলটি, ময়ো আহিম তাতে। তো প্রথম কথায় তেওঁ কৈছিল যে বস্তুটো যদি পাবলিশ হয় তেনেহলে এটো পেটেন্ট নহয়, সেইটো ফার্স্ট ক্রাইটেরিয়া। গতিকে যদি হেনেকে কোনো জার্নালত পাবলিশ হল বা ডকুমেন্টত ওলাই গল বা আপনি নিউজত দি দিলে, ফেসবুকত দি দিলে, টুইটারত দি দিলে, তেনেহলে সকলো মানুহে গম পাই গল, তেনেহলে সেই বস্তুটো কিন্তু পেটেন্ট নহব। আর এটা কথা আছে, যদি আপনি এনেকে বস্তুটো ডিসকাস করে, ধরো আপনার কলিগ হব পারে কিংবা যোনে কামটো করা নাই, আপনার সহায় করা নাই, বেলেগ আপনি কই দিলে যে মই এনেকুৱা এটা বস্তু ওলাইছো লাইট বাল্ব, তেনেহলে সেই তারে এজন মানুহে নিজে এই বস্তুটো কিন্তু ফাইল করে পেটেন্টটো পাই যাব। কারণ আমার পেটেন্টর আইনত এনেকুৱা লিখা আছে যে ফার্স্ট টু ফাইল, প্রথমতে যোনে ফাইল করিব তেওঁহে পেটেন্টটো পায়, ইনভেন্টরটো বিচাৰি নাথাকে। গতিকে আমি নিজে সতর্ক হব লাগিব যে আমি যদি কিবা এটা উদ্ভাবন এটা যদি করো, প্রথমতে সেইটো সদায় পেটেন্ট এপ্লাই করে লব লাগিব, তারপর সেই বস্তুটো আপনি জার্নেল পাবলিকেশন করব, আপনি নিউজত দিয়ক, আপনি মিডিয়া মাতক, ফেসবুকত দিয়ক, হোয়াটসঅ্যাপত দিয়ক, যি করে করে থাকিব পারে, কিন্তু প্রথমতে পেটেন্টটো ফাইল করে লব। গতিকে এইটোৱে হল মেইন উদ্দেশ্য যে আমি সদায় পেটেন্টটো ফাইল করিহে সেই বস্তুটো পাবলিকত উলাই দিব লাগিব। নেক্সট আমার আছে ক্রাইটেরিয়া ফর পেটেন্ট, অলরেডি কোয়া গেছে মই বেসিকে নকও ইয়াতে। তো প্রথম ক্রাইটেরিয়া হল নভেলটি, তো নভেলটি পেটেন্ট একটর মতে হল যে এই 3টা পার্টত ভগাব পারি। প্রথমতে হল যে
it should not be published in any document. কোনো ডকুমেণ্টত বস্তুটো পাব্লিছ হ'ব নালাগিব, তাৰ ভিতৰত জাৰ্নেল নিউজ পেপাৰ থাকিব পাৰে, আপোনাৰ মেগাজিন থাকিব পাৰে, ডকুমেণ্ট মানে ই ডকুমেণ্টো হ'ব পাৰে আপোনাৰ, আজিকালি অনলাইন কোনোবা ব্লগ হ'ব পাৰে, ব্লগ লিখে, অৰ এই বস্তুটো কোনোবা আপোনাৰ মেছেজ টেছেজো হ'ব পাৰে, অৰ ইভেন ফেচবুকতো পষ্ট এটা যদি দিয়ে আপুনি সেইটো, আমিও সেইটো ধৰিব পাৰোঁ এটা ডকুমেণ্ট হিচাপে। চ' পাব্লিছ যদি হৈ যায় তেনেহ'লে পেটেণ্ট নভেলটি গ'ল, তাৰমানে পেটেণ্ট নহ'ব আৰু। দ্বিতীয়তে হয় নট ইন পাব্লিক ডোমেইন, তাৰমানে আপুনি ডকুমেণ্টত পাব্লিছ নকৰিব পাৰে, কিন্তু আপুনি যদি ডাইৰেক্টলি বস্তুটো ব্যৱহাৰ কৰা আৰম্ভ কৰি দিব পাৰে, ধৰক আপুনি এটা নতুন এটা সঁজুলি এটা ওলালে, আমাৰ যেনেকে হাল বোৱাৰ এটা নতুন সঁজুলি ওলালে যোনটো হাল বাবলৈ আমাক বেছি সুবিধা, ধৰক আপুনি ট্ৰেক্টৰ নালাগে, গৰু নালাগে, নিজে পাৰে কৰিব, এই বস্তুটো আপুনি এতিয়া ডকুমেণ্ট চকুমেণ্ট ধৰক বনাব নোৱাৰে, বা আপোনাৰ কোনোবা ইমান জ্ঞান নাথাকিব পাৰে ডকুমেণ্ট, বা কোনোবাই সেইটো ইচ্ছা কৰে, সেই বস্তুটো যদি আপুনি পথাৰক ডাইৰেক্টলি ব্যৱহাৰ কৰি দিয়ে যে এই বস্তুটো মই আজি হাল বাব ইউজ কৰিছোঁ, আপোনাক কালি দেখি পেলাই বেলেগ ওচৰৰ মানুহজনে ল'লে আৰু বেলেগে ল'লে, এইকাৰণে গৈ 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 সেই বস্তুটো পাব্লিকত গুচি গ'ল, তাৰপিছত কিন্তু সেই বস্তুটো পেটেণ্ট কৰিব নোৱাৰে। আৰু যদি এনেকুৱা এটা উদ্ভাৱন যদি আমি ডাইৰেক্টলি এক্সিবিশ্যনত দেখাই দিওঁ, আমাৰ বহুত কম্পিটিশ্যন হৈ থাকে, স্পেচিয়েলি আপোনাৰ সৰু ল'ৰা ছোৱালীৰো হৈ থাকে, পেটেণ্টেবল বস্তুবিলাক এক্সিবিশ্যন দেখাই দিলে ইউজুৱেলি সেই বস্তুটো পাব্লিক হ'লে কোনোবাই অলৰেডি তাৰ পৰা জানি পেলাই পেটেণ্ট কৰি ল'ব পাৰে। আৰু যদি ডেমনষ্ট্ৰেশ্যন দিয়ে, আপোনাৰ কিবা এটা ডেমনষ্ট্ৰেশ্যন হ'ল কোনোবা এটা লাৰ্নেড ছ'চাইটি বা এটা গ্ৰুপৰ আগত দিলে যে মই বস্তুটো কৰিব খুজিছোঁ, এই বস্তুবিলাক যদি কৰে তেনেহ'লে পাব্লিক ডোমেইনত আহিলে এই বস্তুটো নভেলটিটো গুচি যাব, পেটেণ্ট নহয়। তিনি নম্বৰ পইণ্টটো হ'ল যে নট পাৰ্ট অফ দ্য ষ্টেট অফ দি আৰ্ট, মানে আমাৰ যোনটো এটা এক্সিষ্টিং টেকন'লজি আছে তাৰে যদি কিবা পাৰ্ট হয় তেনেহ'লে সেই বস্তুটোতো নভেলটি নাথাকে। ধৰক আমি যদি এতিয়া চাওঁ আমাৰ যেনেকে দৰ্জা খোলা যোনডাল হেণ্ডেল যোনডাল আছে, সেই দৰ্জা খোলা হেণ্ডেলডাল এটা এক্সিষ্টিং টেকন'লজি আছে, বহুত ধৰণৰ হেণ্ডেল আছে, এতিয়া তাৰে যদি সেই হেণ্ডেলটো আপুনি ব্যৱহাৰ কৰি পেলাই আপুনি যদি আপোনাৰ গাড়ীত লগাই দিয়ে, গাড়ীৰ হেণ্ডেলটো বোলে আমাৰ ঘৰৰ দৰ্জাৰ হেণ্ডেলৰ নিচিনা হৈ যায়, চ' এইটো নতুনত্ব বুলি ভাবিব আপুনি ক্লেইম কৰিব পাৰে, কিন্তু পেটেণ্টে ক'ব যে এইটো অলৰেডি আছেই বস্তুটো এক্সিষ্টিং, গাড়ীৰ হেণ্ডেল দৰ্জাৰ হেণ্ডেল এক্সিষ্টিং আছে, নতুন আপুনি একো কৰা নাই। চ' এইবিলাক ক্ষেত্ৰত আপোনাৰ এই ষ্টেট অফ দ্য আৰ্টটো ধৰি নলয়, গতিকে এক্সিষ্টিং টেকন'লজি বা তাৰে কিবা পাৰ্ট, যদি কিবা মেকানিজিম এটা আছে যোনটো ডোৰ হেণ্ডেলত ইউজ কৰে, সেই মেকানিজিমটো একজেক্টলি আনি পেলাই নতুনকৈ আপুনি পেটেণ্ট কৰিব চাই এই বস্তুটো নভেলটি নাথাকে, গতিকে এইখিনি বস্তু থাকিলে আমাৰ নভেলটি নাথাকে। দ্বিতীয়টো ক্ৰাইটেৰিয়া হ'ল ইনভেণ্টিভ ষ্টেপ। ইনভেণ্টিভ ষ্টেপত কি হয়, আমি দুটা বস্তু চাব লাগে, এটা হ'ল আপোনাৰ উদ্ভাৱনটোৰ টেকনিকেল এডভান্স আছে নে ইকনমিক ছিগনিফিকেন্স আছে, বা দুইটাই থাকিব পাৰে। এতিয়া টেকনিকেল এডভান্স মানে হ'ল যে আমি যোনটো বস্তু বনাওঁ সেই বস্তুটো আমাৰ এক্সিষ্টিং যিমান বস্তু আছে এতিয়া আৰু বুৰঞ্জী তাতকৈ এডভান্স হয়, এডভান্স মানে আপোনাৰ বেছি সহজভাৱে কামটো কৰিব পাৰে, বা আপুনি যদি হেণ্ডেলৰ উদাহৰণটো লয়, হেণ্ডেলডাল খোলাত মানে কম এফৰ্টতে খুলিব পাৰে, বা বেছি ষ্ট্ৰং বা চোৰে ভাঙিব নোৱাৰে বস্তুটো, এইবিলাক হ'ল টেকনিকেল এডভান্স। ইকনমিক ছিগনিফিকেঞ্চ মানে হ'ল যদি আমাৰ টেকনিকেল এডভান্স নাথাকিলেও যদি ইকনমিক ছিগনিফিকেঞ্চ আছে, আপুনি একেডাল হেণ্ডেল যদি আপুনি কম খৰচত বনাব পাৰে, বেলেগ মেটেৰিয়েল ইউজ কৰিব পাৰে, যেনেকৈ লোহা আছে, লোহাৰডাল আপুনি প্লাষ্টিক ইউজ কৰে, কিন্তু প্লাষ্টিকটো আকৌ টান প্লাষ্টিক হ'ব লাগিব, কিমান হ'ব লাগিব টান, আপুনি তাতে ৰেজিন দিব লাগিব, আপুনি চাগে পলিমাৰ দি তাতে অলপমান আৰু ষ্ট্ৰেংথেন কৰিব লাগিব ইত্যাদি। চ' এইবিলাক বস্তু কৰি যদি আপুনি কম খৰচত একেটা বস্তু বনাব পাৰে, তেতিয়াও আপুনি সেইটো ইনভেণ্টিভ ষ্টেপৰ কাৰণে ল'ব পাৰে। কিন্তু আপুনি যদি টেকনিকেল এডভান্সো হয়, ইকনমিক ছিগনিফিকেঞ্চ তাৰে কোনোবা এটা হয়, হ'লেও আৰু এটা বস্তু চাব লাগিব, হে নট অবভিয়াছ টু এ পাৰ্চন স্কিল্ড ইন দ্য আৰ্ট। চ' এনেকুৱা হয়, এইটো অলপমান ছাবজেক্টিভ হয়, কথাটো এনেকুৱা হ'ল যে আপুনি যোনটো আপোনাৰ যোনটো এক্সপিৰিয়েঞ্চ আছে, আপুনি যোনটো টেকন'লজিত কাম কৰি আছে, আপোনাৰ যিখিনি স্কিল আছে, সেই স্কিলখিনি একে এজন মানুহে বনাব পাৰিব নালাগিব, তেতিয়াহে আপোনাৰ এই দুই নম্বৰ পইণ্টটো ক্লিয়াৰ হ'ব। তেনেকৈ আমি এটা উদাহৰণ দিওঁ, যেনেকৈ কাঠমিস্ত্ৰী আছে, নহয় কাঠমিস্ত্ৰী আমাৰ টুল বনাই থাকে, চ' আপুনি এটা টুল এটা বনালে যাত খুটা আছে চাৰিটা, তাৰপিছত নতুন এজনে টুল এটা বনালে খুটা আছে তিনিটা, চ' তিনিটা খুটা চাৰিটা খুটা সেইটো এজন কাঠমিস্ত্ৰীয়ে বনাব পাৰে, গতিকে সেই স্কিল্ড ইন দ্য আৰ্ট, মানুহজন স্কিল্ড ইন দ্য আৰ্ট, সেই বস্তুটো আপোনাৰ নভেলটি হ'ব পাৰে, টেকনিকেল এডভান্স বা ইকনমিক ছিগনিফিকেঞ্চো থাকিব পাৰে, কিন্তু
পার্সন স্কিল ইন দ্য আর্ট একদম কাঠমিস্ত্রীয়ে সেই বস্তুটো নিজে ভাবি পেলাই বনাব পাৰে, আপোনাৰ আপোনাৰ নিচিনা এজন মানুহেও বনাব পাৰে। গতিকে সেই বস্তুটো আমি কম নন অবভিয়াস, গতিকে ইনভেন্টিভ স্কিল। আৰু তৃতীয়তে আছে ইণ্ডাষ্ট্ৰিয়েল এপ্লিকেবিলিটি উইচ ইজ নোন এজ মেড অৰ ইউজ ইন এন ইণ্ডাষ্ট্ৰি। ত' ইয়াতে কি হয়, এনেকুৱা এটা বস্তু হ'ল যোনটো আপুনি পেটেণ্টেড নভেলটি হ'ল, ইনভেণ্টিভ ষ্টেপ, কিন্তু আপুনি যদি সেই বস্তুটো আকৌ বনাবই নোৱাৰে, তাৰমানে আপুনি ধৰক এনেকৈ এক্সপেৰিমেণ্টেলি কৰি পেলাই ভুলে ভালে কিবা কৰি মিলি এটা উদ্ভাৱন হৈ গ'ল, আপোনাক যদি কয় আকৌ বনাওঁ, যদি বনাব নোৱাৰে তেনেহ'লে সেই বস্তুটো আপুনি ইণ্ডাষ্ট্ৰিয়েল এপ্লিকেশ্যন নাথাকে। অৰ বস্তু যদি কিবা ফিজিকেল এক্সিষ্টেম নাথাকে, ধৰক আপোনাৰ কিবা টাচস্ক্ৰীণৰ কিবা এটা টেকন'লজি ওলালে, আপোনাক এইটো টিপিলে এনেকুৱা হয়, যোনটোৰ একো ইণ্ডাষ্ট্ৰিত কাম নাই, বস্তুটো ফিজিকেলি বনাব নোৱাৰে, তেনেহ'লে সেই বস্তুটো আমাৰ পেটেণ্ট দিয়া নহয়। গতিকে এই তিনিটা ক্ৰাইটেৰিয়া আণ্ডাৰতে আমি প্ৰথমতে চাব লাগিব বস্তুটো পেটেণ্ট হয় নে নহয়। এই তিনিটা ক্ৰাইটেৰিয়া পাছ হোৱাৰ পিছতো আমাৰ পেটেণ্ট এক্ট 1970 চেকশ্যন 3 এটা আছে। তো সেকশন থ্রিয়ে ডাইরেক্টলি কয় কিমান কিছুমান ইনভেনশন আছে যোনবিলাক পেটেন্ট ডাইরেক্টলি করব নোৱাৰে, মানে এইবিলাক ইনভেনশনে নহয়। তো তাৰে ভিতৰত আছে যেনেকে প্রথমতে আছে ফ্রিভলাস অর এগেইনস্ট ন্যাচারাল লজ। সো আমাৰ যিখিনি ন্যাচারাল লজ আছে আৰু ধৰি এনেকুৱা এটা ইনভেনশন যোনটোৰ একো পার্পাসে নাই, তেনেহলে সেইবিলাক আমাৰ ইনভেনশন বুলি নকয়। ধৰক এনেকুৱা এটা মেচিন এটা বনাইছে, এটা ইঞ্জিন বনাইছে আপুনি, বা মেচিন এটা বনাইছে যোনটো মানে 100% এফিসিয়েন্সি দিয়ে, তো এই বস্তুটো হব নোৱাৰে 100% এফিসিয়েন্ট। সো সেইকাৰণে সেই বস্তু ডাইরেক্টলি কব ইট ইজ নট পেটেন্টেবল। দ্বিতীয়তে আছে আপোনাৰ কন্ট্রেৰি টু পাবলিক অৰ্ডাৰ মৰেলিটি অৰ হার্ম। সো ইয়াতে কি হব, আমি এটা এনেকুৱা মেচিন বনাও যোনটো আমাৰ পাবলিকৰ সেন্টিমেন্টত হার্ট হয়, পাবলিকৰ যোনটো অৰ্ডাৰ আছে সেইটোত এফেক্ট কৰিব পাৰে, অৰ পাবলিকক হার্মো কৰিব পাৰে, তেনেহলে সেইটো হব নোৱাৰে। যেনেকে কিবা এটা মেচিন এটা বা এটা আপোনাৰ লাইফ সিস্টেম এটা ওলালো যোনটো মানে আপোনাকে রিলিজিয়াস সেন্টিমেন্টত কাবার প্রবলেম হব পাৰে, বা এনেকুৱা হব পাৰে আমি পিক পকেটিং মেশিন এটা ওলালো, মানে আপোনাৰ এটা এনেকুৱা এটা মেশিন থাকিব যোনটো ইউজ কৰিলে আপুনি পকেট মাৰিব পাৰে বেলেগ, নো ডাউট আপোনাৰ তিনিটা ক্রাইটেরিয়া ক্লিয়ার হব পাৰে, কিন্তু এইটো বস্তুত তেওঁলোকে কৈছে পেটেন্ট নিদিব, কারণ এইটো হার্ম বা মরেলিটি হয়। এনেকুৱা এটা বস্তু যে আপুনি কাবাক নন লিথেল ওয়েজত মাৰিব পাৰে মানুহ বা মানুহক হার্ট কৰিব পাৰে, সেইবিলাক বস্তু দিলেও এইটোত পেটেন্ট কৰিব নোৱাৰে। তৃতীয়তে আছে ডিস্কভারি অফ সাইন্টিফিক প্রিন্সিপল অর এবস্ট্রেক্ট থিওরি। সো আপনি যদি কিবা এটা ধরক স্পেশালি এক্সপেরিমেন্ট করলে, স্পেশালি একাডেমিক্সত করে পেলে নতুন থিওরি এটা ওলালে, নতুন একটা ইকুয়েশন ওলালে, আপনি একটা নতুন কনস্ট্যান্ট দিলে, সো এইবিলাক বস্তু যদি ওলায় তেনহলে এইবিলাক বস্তু আমি করব নয়। আমি বহুত পাও এনেকুৱা মানুহ যোনে নতুন নতুন থিওরিজ ওলায়, আর নো ডাউট এইবিলাক নতুন হয়, কিন্তু সেই থিওরিবিলাকৰ একো ফিজিক্যালি এক্সিস্টেন্স নাথাকে। ফর এক্সাম্পল আপনার আইনস্টাইনৰ ই ইকুৱেল টু এম চি স্কুৱেৰ নহয় জানো, বা আপোনাৰ টাইম ডাইলেশ্যনৰ টি ইকুৱেল টু টি নট, সেই টাইম ডাইলেশ্যন ইকুৱেশ্যনটো, এইবিলাক বস্তু এটা হ'ল ইকুৱেশ্যন বা চাইণ্টিফিক প্ৰিন্সিপল। এতিয়া আমি যদি এইবিলাক পেটেণ্ট কৰি দিওঁ, তেনেহ'লে আপুনি যদি নিউক্লিয়াৰ ৰিয়েক্টৰ বনাব লাগে আকৌ আপুনি আইনষ্টাইনৰ পৰা পাৰ্মিশ্যন ল'ব লাগিব, আপুনি যদি কিবা স্পেচ টাইমৰ যদি কিবা মেচিন বনায় আকৌ আপুনি ছেটেলাইট বনালে স্পেচ টাইমৰ ইকুৱেশ্যন লাগে, এইবিলাক আকৌ পাৰ্মিশ্যন। চ' গতিকে এইবিলাক বস্তু আগতে কৈ দিছে যে উদ্ভাৱনেই নহয় আমাৰ পেটেন্ট এক্টৰ। নেক্সট আছে নিউ ফৰ্ম অৰ ইউজ অফ এ নোন ছাবষ্টেন্স। গতিকে আমি যদি এনেকুৱা এটা বস্তু বনাওঁ যোনটো বস্তু আগতকে বেছি যদি এফিকেচি নেদেখায়, বেছি ইম্প্ৰুভমেণ্ট নহয়, স্পেচিয়েলি আপোনাৰ ফাৰ্মাচিউটিকেল প্ৰডাক্ট, ঔষধ পাতি, কেমিকেল, আপোনাৰ এটা এনেকুৱা এটা ঔষধ এটা আছে ধৰক আপোনাৰ আজিকালি যেনেকে জ্বৰৰ কাৰণে খায় পেৰাচিটামল, বা আপুনি আৰু এটা ওলালে ঔষধ যোনটো মানে আপোনাৰ পেৰাচিটামল নিচিনা কাম কৰে কিন্তু বেছি সোনকালে কৰে, ধৰক তাৰে এফেক্টটো বেছি দেৰিকে থাকে, তেনেহ'লে আপোনাৰ পেটেণ্ট অফিচে চাব যে এই দেৰিটো কিমান দেৰি, সেই বস্তুটো আপোনাৰ এফিকেচি হৈছে নে নাই, ইম্প্ৰুভমেণ্ট হয়নে নহয়, আৰু ছিগনিফিকেণ্ট ইম্প্ৰুভমেণ্ট হয় নহয় এজ পাৰ মেডিকেল চায়েন্স। যদি হয় তেতিয়াহে তাত আপোনাৰ পেটেণ্ট দিব। আমাৰ ঔষধবিলাক আছে যিমান মেইনলি এই 4 নম্বৰটো সদায় ঔষধৰ লগতে থাকে ইউজুৱেলি, গতিকে আমাৰ ভেকচিন এটা ওলাইছে নতুন এটা আৰু এটা ধৰক ভেকচিন ওলালে, এই ভেকচিনটো পেটেণ্ট পাব নাপায়। টেকন'লজিটো যদি আপোনাৰ একেই হয় বা টেকন'লজিত অলপমান চেঞ্জ আছে কিন্তু সেই টেকন'লজিটোত যদি নতুনতকৈ বেছি আপোনাৰ ইম্প্ৰুভমেণ্ট দেখাব নোৱাৰে তেতিয়াহ'লে এই ছেকশ্যনৰ আণ্ডাৰটো পেটেণ্ট নাপায়। নেক্সট আছে ছাবষ্টেন্স অবটেইন বাই ফিজিকেল এডমিক্সচাৰ। আমি যদি কিছুমান এ বি চি ডি 4টামান ৰিয়েক্টেণ্ট ইউজ কৰি এটা প্ৰডাক্ট এটা বনাওঁ, আকৌ যদি প্ৰডাক্টটোৰ পৰা ৰিয়েক্টেণ্টকেইটা পাওঁ জাষ্ট মিক্সিং কৰি পেলাই, তেনেহ'লে সেই বস্তুটো ইনভেনশ্যন নহয়। তেনেকৈ আমি
ধৰক সাফা কৰিব হলে আপুনি বালি বালি দিও সাফা কৰিব পাৰে নহয় যাতে স্যান্ডিং কৰিব পাৰো তাত যদি আমি অলপান লগত পলিশিং এজেন্ট দি দিওঁ তেনেহলে পলিশ হৈ যাব বস্তুটো স্মুথ আমি যে স্যান্ডিং কৰো ধৰক ঘৰৰ বা কাঠৰ স্যান্ডিং কৰো এইবিলাক তো এইবিলাক বস্তু যদি কৰে তেতিয়াহলে ফিজিকেল এড মিক্সাৰ হ'ব সেই বস্তুটো পেটেন্ট মানে চেণ্ড পেপাৰ আমাৰ যোনটো আছে চিৰিয়াছ পেপাৰ বুলি কওঁ তাতে আপুনি এটা পলিশিং এজেণ্ট দি দিয়ক তেতিয়াহ'লে এইটো পেটেন্ট নহ'ব নেক্সট আছে দ্য মিয়াৰ এৰেঞ্জমেণ্ট অৰ ৰিএৰেঞ্জমেণ্ট অৰ ডুপ্লিকেশ্যন অফ নোন ডিভাইচেছ ইচ ফাংচনিং ইণ্ডিপেণ্ডেণ্টলি অফ ওৱান আদাৰ ইন এ নোন ৱে এইটো তো ইয়াতে কি হয় ধৰক এটা বস্তু বেলেগ ধৰণে কাম কৰি আছে আৰু এটা বস্তু বেলেগ ধৰণে কাম কৰি আছে আপুনি এই বস্তুকেইটা লগ লগাই যদি দিয়ে তেনেহলে সেই বস্তুটো পেটেন্ট নহয় তেনেকে বহুত ক্ষেত্ৰত আমাৰ তেনেকে এটা টৰ্চ এটা আছে নহয় জানো এল ই ডি টৰ্চ এটা আছে এল ই ডি টৰ্চটো আপুনি পেনত লগাই দিলে পিছফালে গতিকে আপোনাৰ পেনটো দি লিখোঁ কিন্তু এল ই ডি টৰ্চটো ওপৰত আছে যাতে আপুনি সেই পেনটো ব্যৱহাৰ কৰিব পাৰে ৰাতি তেনেহলে বাকী চব অ'কে হ'ব কিন্তু ইয়াতে আপোনাক ক'ব যে এইটো জাষ্ট এ ৰিএৰেঞ্জমেণ্ট মানে পেনটোত পিছফালে টৰ্চটো যদি লগাই দিয়ে তেনেহলে সেইটো একো ডাঙৰ কথা নহয় কিন্তু যদি আপুনি পেনটোৰ ভিতৰত টৰ্চটো এনেকে লগাই দিয়ে যে আপুনি পেনটো ব্যৱহাৰ কৰিলে আপুনি যোনখিনি ঠাই লিখি আছে সেই লিখাখিনি ঠাই যদি আপোনাৰ উজ্জ্বল হৈ থাকে পেনৰ পোহৰ মানে লাইটৰ পোহৰটো পাই থাকে যাতে আপুনি ৰাতি অকল পেনৰ পেনটো লৈ পেলাই যদি আপোনাৰ লিখি থাকিব পাৰে তেনেহলে সেই বস্তুটো পেটেণ্টৰ কাৰণে কিন্তু যাব পাৰে বিকজ ইট ইজ নট এ মিয়াৰ এৰেঞ্জমেণ্ট বুজি পাইছে নহয় জানো আমাৰ যেনেকে পেন আছে আৰু এনেকুৱা পেন কিনিব পাৰি পেনৰ ইয়াত যদি লাইটটো লগাই দিয়ে লাইটটো ইফালে গৈ আছে ঠিক আছে কিন্তু সেই বস্তুটো জাষ্ট এৰেঞ্জ ৰিএৰেঞ্জমেণ্ট হ'ব কিন্তু পেনটো যদি কিবা কৰি ভিতৰত সোমাই দিয়ে যাতে আপুনি ইফালৰ পৰা ক'ৰবাৰ পৰা যদি এটা লাইট ওলাই তো আপুনি লিখিলে পেপাৰত লাইটটো পৰে ৰাতি মানে লিখিব পাৰে উইদাউট বাকী একো লাইট নহয়গে সেইটো কিন্তু এইটো তেতিয়াহ'লে ক্লিয়াৰ হৈ যাব নেক্সট আছে এই মেথড অফ এগ্ৰিকালচাৰ অৰ হৰ্টিকালচাৰ চ' ইয়াতে এনি মেথড অফ এগ্ৰিকালচাৰ হৰ্টিকালচাৰ এনি মেথড চাব দেই দিছ ইজ এ মেথড চ' মেথড মানে কি হ'ল আপুনি ধৰক ধানৰ ধান কেনেকে ৰুব লাগে তাৰে গেপিংটো কিমান হ'ব লাগে আপুনি অতিকে গম পালে ঠিক আছে এই জাতৰ ধানটো যদি আমি ৰুওঁ তেনেহ'লে কম গেপতে বেছি প্ৰডাকশ্যন কৰিব পাৰিম অৰ এনি আদাৰ কাইণ্ড অফ হৰ্টিকালচাৰ যদি বস্তু থাকে এইবিলাক মেথড উলিয়ালেও ইভেন দ' আপোনাৰ ডাঙৰ প্ৰজেক্ট হ'ব পাৰে বা ৰিচাৰ্চ প্ৰপ'জেল হ'লেও এই বস্তুটো পেটেণ্ট নহয় ইনভেনশ্যনে নহয় বুলি কয় এনি প্ৰচেছ ফৰ দ্য মেডিকেল অৰ চাৰ্জিকেল ট্ৰিটমেণ্ট অফ ডিজিজেছ কোনো চাৰ্জিকেল বা মেডিকেল ট্ৰিটমেণ্ট কৰা ডিজিজেছৰ কোনো পদ্ধতি পেটেণ্ট কৰিব নোৱাৰে ইভেন দ নতুন হ'ব পাৰে যেনেকে কাৰোবাৰ গল ব্লাডাৰ অপাৰেশ্যন হ'ল হয়নে আজিকালি লেপ্ৰস্কপি দি কৰে নহয় জানো লেপ্ৰস্কপি ইনষ্ট্ৰুমেণ্টো পেটেণ্ট হয় কিন্তু লেপ্ৰস্কপি ইনষ্ট্ৰুমেণ্টটো ব্যৱহাৰ কৰি ডক্টৰজনে বেলেগ বেলেগ ডক্টৰ আছে কিছুমানে ধৰক দুঘণ্টাত হৈ যায় কাৰোবাৰ বেছি টাইম লাগে তিনি ঘণ্টা বা কোনোবা ইণ্টেলিজেণ্ট আছে যে এনেকে এনেকে যদি কৰে আমি আৰু সোনকালে নতুন এটা ডক্টৰে ওলাই দিব পাৰে কিন্তু সেই কথাটো কিন্তু আপুনি পেটেণ্ট কৰিব নোৱাৰে নহ'লে কি হ'ব বাৰে বাৰে তেখেতৰ লাইচেঞ্চ লৈ থাকিব লাগিব নহয় জানো সেইকাৰণে এইবিলাক বস্তু পেটেণ্ট নহয় নেক্সট আছে প্লেণ্টছ এণ্ড এনিমেলছ ইন হোল অৰ এনি পাৰ্ট দেৰ অফ গতিকে আমাৰ যিমান প্লেণ্টছ আছে এনিমেলছ আছে এজ ছাচ নতুন এটা ইভেন ক্লোনছনো যদি বনায় সেই বস্তুবিলাক পেটেণ্ট কৰিব নোৱাৰে নেক্সট আছে এই মেথমেটিকেল অৰ বিজনেছ মেথড অৰ এ কম্পিউটাৰ প্ৰগ্ৰেম পাৰ চে অৰ এলগৰিথম যদি মেথমেটিকেল মডেল আছে কিবা বিজনেছ মেথড আপুনি আজিকালি বহুত আমাৰ তাত মানুহ আহে নতুন নতুন বিজনেছ আইডিয়া লৈ আহে যে মই এনেকে নতুন এটা আইডিয়া ওলাম মই টেক্সি চাৰ্ভিচ কৰিম বা এইফালে নতুন এটা আইডিয়া ওলাম মই কিবা হেল্থ এপ এটা বনাম চবে হেল্প কৰিব পাৰি ইত্যাদি চ' এইখিনি কৰিলে সেই বস্তু কিন্তু পেটেণ্ট নহয় কাৰণ এইবিলাক আমি বিজনেছ মডেল বুলি ধৰিলোঁ নেক্সট আছে আপোনাৰ যদি লিটাৰেৰী ড্ৰামাটিক মিউজিকেল আৰ্টিষ্টিক ৱৰ্ক হয় এইবিলাক বস্তু কপিৰাইটেড পৰিব গতিকে পেটেণ্টত নপৰে নেক্সট আছে এ মিয়াৰ স্কিমৰ ৰুল অৰ মেথড অফ পাৰফৰ্মিং এ মেণ্টেল এক্ট অৰ প্লেয়িং এ গেম চ' গেম এটা খেলা যদি কিবা টেকনিক যেনেকে ধোনীৰ যে আমি কওঁ হেলিকপ্টাৰ শ্বটটো আপুনি হ'ব পাৰে মে বি সেই শ্বটটো নতুনকে ইনভেণ্ট কৰিছে আগতেতো নাছিল এই শ্বটটো তেওঁহে নতুনকে ব্যৱহাৰ কৰিছে সেই বস্তুটো পেটেণ্টত যদি দিয়ে এই বস্তুটোত ফাটি দিব যে এইটো উদ্ভাৱন নহয় যেনেকে এই প্ৰেজেণ্টেশ্যন অফ ইনফৰমেশ্যন কিবা এটা ইনফৰমেশ্যন যদি আমি প্ৰেজেণ্ট কৰোঁ যেনেকে মই এটা পাৱাৰ পইণ্ট প্ৰেজেণ্টেশ্যন দি আছো এইবিলাক বস্তু পেটেণ্ট কৰিব নোৱাৰে আৰু টপোগ্ৰাফি অফ ইণ্টিগ্ৰেটেড চাৰ্কিট আই চি লেআউট ডিজাইন যোনবিলাক আছে সেইবিলাক পেটেণ্ট নহয় আৰু ট্ৰেডিশ্যনেল নলেজ তো বহুতে অলপমান আগতে কুৱেশ্যন সুধি আছো যে ট্ৰেডিশ্যনেল নলেজ
কেনেকে প্রটেক্ট করব হেবি সব জিআই আমার দত্তদেবে কৈছে যে এনেকে জিআই করিব পারে পেটেন্টৰ কাৰণে যদি দিয়ে ট্ৰেডিচনেল নলেজ কেতিয়া আমাৰ জিমানবোৰ কেছ হৈ আছে নিম হালধি আৰু কিবা কিবি সব এই ট্ৰেডিচনেল নলেজ পইণ্টতে তেওঁলোকে কাটিব পাৰে নেক্সট আছে আমাৰ ছেকশ্যন ফ'ৰ চ' ছেকশ্যন ফ'ৰত আছে যে নো পেটেন্ট শ্বেল বি গ্ৰাণ্টেড ইন ৰেচপেক্ট অফ এন ইনভেনশ্যন relating to atomic energy falling within subsection 1 of section 20 of the atomic act 1962 so yate ki hoy jodi apnar enuka dhoronor jodi kisman thake invention jot apuni byabohar kore jodi atomic energy hoye engine ta banaise jodi engine ta apuni নিউক্লিয়াৰ এনাৰ্জি বনাইছে চ' ইঞ্জিনটো আপুনি ব্যৱহাৰ কৰি সেইটো মানে আপোনাৰ পাঁচ বছৰমান ৰিফিল নকৰাকৈ চলি যাব তেনেহ'লে কি হ'ব সেই ইঞ্জিনটো কিন্তু ইভেন টু আগৰ ক্ৰাইটেৰিয়াকেইটা সেইকেইটা কমপ্লিট কৰে কিন্তু সেই ইঞ্জিনটো আপোনাৰ পেটেণ্টৰ কাৰণে আবেদন দিলেও সেইটো ৰিজেক্ট হ'ব অন বেছ গ্ৰাউণ্ড ডেট ইজ ছেকশ্যন ফ'ৰ এক মিনিট দিম অলপ কনফিউজ বায়োলজিকেল ইনভেনশনস এতিয়া বায়োলজিকেল ইনভেনশনস বিলাক আমি প্রথমতে পেটেন্ট নাছিল কিন্তু চক্রবর্তী কেস এটা ফেমাস এটা কেস এটা আছিল তেখেতৰ পৰা বায়োলজিকেল ইনভেনশনস বিলাকো পেটেন্ট হওয়া আরম্ভ হয়ে গেল প্রথম কথা হল আমি যদি জিএমও বিলাক কৰোঁ সেইবিলাক কিন্তু পেটেণ্ট হয় কিন্তু তাৰে বহুত কণ্ডিশ্যন আছে জেনেটিকেলি মডিফাইড আমাৰ যেনেকে বিটি ব্ৰিঞ্জল বিটি কটন ইত্যাদি আছে সেইবিলাক পেটেণ্ট কৰিব পাৰি বাট দেৰ আৰ চাম কণ্ডিশ্যনছ আৰু কিন্তু প্লেণ্টছ আৰু এনিমেলছ আৰু তেওঁলোকৰ যিখিনি জিঅ'মছ আছে সেইখিনি পেটেণ্টেবল নহ'ব চাব দেই আই এম চৰি কথাটো কৈছে যে জেনেটিকেলি মডিফাইড মাইক্ৰ' অৰ্গেনিজম চাব দেই মাইক্ৰ' অৰ্গেনিজমছ মানেতো গম পাইছে যোনবিলাক আপোনাৰ বেক্টেৰিয়া চেক্টেৰিয়া এনেকুৱা সৰু আছে এই বস্তুবিলাক আপোনাৰ পেটেণ্ট হ'ব কিন্তু প্লেণ্টছ এণ্ড এনিমেল আৰু তেওঁলোকৰ জি এম অ'ছ মই যোনটো ক'লোঁ বি টি কটন বা নতুন টাইপ অফ আপোনাৰ আজিকালি আলু আছে যোনটো জেনেটিকেলি মডিফাইড ন অলপমান সাৰ দিলে হৈ যায় সেই আলুবিলাক কিন্তু নিউট্ৰিশ্যনেল ভেলু কম থাকিব পাৰে বা কিছুমানে থাকে কিছুমানে অপ'জ কৰে যে এইবিলাক খালি বেমাৰো হয় কিন্তু সেইবিলাক জেনেটিকেলি মডিফাইড তাৰমানে তাৰে জিনবিলাক চেঞ্জ কৰি পেলাই আলুটো এনেকে বনাইছে যে আলুটো আপুনি যদি প্লেন কৰে প্লেন কৰিলে তাৰে আপুনি পোক নালাগে পানী আৰু সাৰ বেছি দিব নালাগে বেছি উৎপন্ন এইবিলাক বস্তু কিন্তু ডাইৰেক্টলি পেটেণ্ট কৰিব নোৱাৰি কিন্তু এখন আমাৰ বেলেগ আইন এখন আছে তাতে আমি ভেৰাইটিবিলাক পেটেণ্ট কৰিব পাৰোঁ এণ্ড উইচ ইজ নোন এজ আপোনাৰ প্লেন ভেৰাইটি প্ৰটেকশ্যন এইটো অলৰেডি আমাক কৈছে আগতে আৰু এটা কথা যদি কিবা বায়'লজিকেল ইনভেনশ্যনত মানে কিবা এটা ইনভেনশ্যন যদি আমি বায়'লজিকেল বস্তু ইউজ কৰোঁ ধৰক আপুনি এটা পদ্ধতি ওলালে আমাৰ যেনেকে ধৰক আপুনি কলাহাৰটো কিবা এটা নতুন পদ্ধতি ওলালে তাতে আমি কি হ'ব আমাৰ কলগছ লাগিব আমাৰ যেনেকে গোৱালপাৰাত বহুত কলৰ এটা ডাঙৰ বজাৰ আছে তাৰে যিখিনি বস্তু আপোনাৰ পেলনি যায় সেইখিনি ব্যৱহাৰ কৰি যদি আমি কলাহাৰ ব্যৱহাৰ কৰোঁ এটা পেটেণ্টেড টেকনলজি ওলায় তাতে আপোনাৰ যিহেতু কলগছ যোনটো এটা বায়'লজিকেল বস্তু হয় সেইটো যদি ব্যৱহাৰ হৈছে গতিকে আপুনি পেটেণ্টটো এপ্লাই কৰিব পাৰে ন' ডাউট পেটেণ্টৰ কিবা আপুনি পাব কিন্তু পোৱাৰ আগতে গ্ৰান্ট হোৱাৰ আগতে ন্যাশনেল বায়োডাইভাৰ্চিটি অথৰিটিৰ পৰা এখন এন অ' চি এখন লাগে আমাৰ এন বি এ ত' আমাৰ যেনেকৈ ষ্টেট বায়'ডাইভাৰ্চিটি বৰ্ডো আছে তাৰ পৰাও এখন এন অ' চি লাগিব
গতিকে আমাৰ ধৰক অসমত এতিয়া ইয়াতে আপোনাৰ কলগছ বহুত পায় নহয় জানো, বেলেগ ঠাইত নাথাকিব পাৰে। গতিকে এনেকুৱা নহয় যে এইটো পেটেণ্ট কৰি দিলে আমাৰ অসমৰ কলগছ চব নি পেলাই শেষে হৈ গ'ল। এইকাৰণে এখন এন অ চি এখন এন বি এ দিব দিব পাৰে বা নিদিব পাৰে, কিন্তু চাব চাই ল'ব লাগিব যে এই বস্তুটো এতিয়া আপুনি এনেকুৱা যদি গছ ব্যৱহাৰ কৰিছে তাৰে যদি আপুনি ঔষধ এটা বনাইছে, ধৰক হাৰ্বেল ইমিউনিটি বুষ্টাৰ, আজিকালি ইমিউনিটি বহুত বস্তু আহিছে, তাতে এনেকুৱা বস্তু ব্যৱহাৰ কৰিছে যোনটো মানে আমাৰ লাহে লাহে নোহোৱা হৈ যাব ধৰিছে, ঠিক তেনেকে সেই বস্তুবিলাক ব্যৱহাৰ কৰিলে এন বি এৰ পৰা এপ্ৰুভেল ল'লেহে পেটেণ্টটো গ্ৰান্ট দিব। আপুনি ফাইল কৰিব পাৰিব, যেতিয়ালৈ এন অ চি খন নাপায় গ্ৰান্ট নিদিয়ে পেটেণ্টটো। আৰু এই বস্তুখিনি আপোনাৰ পেটেণ্টৰ লগত কেনেকে জড়িত আছে, আমাৰ দ্য বায়'লজিকেল ডাইভাৰ্চিটি এক্ট এখন আছে 2002, তাৰে অধীনত এই বস্তুখিনি জড়িত আছে। চ' বায়'ডাইভাৰ্চিটি এক্টতে কয় যে এনেকুৱা এটা বস্তু ইনভেনশ্যন যদি পেটেণ্টৰ কাৰণে দিয়ে বা আই পি থাকে তেনেহলে সেই বস্তুটো তেতিয়ালৈ ৰেজিষ্টাৰ নহ'ব যেতিয়ালৈ আমি এন অ চি এটা দিয়া নাই। আৰু যদি আমি কিবা মাইক্ৰ' অৰ্গেনিজিম ইভেন জেনেটিকেলি মডিফাইড মাইক্ৰ' অৰ্গেনিজিম যোনটো আপোনাৰ চক্ৰৱৰ্তী কেছ, যদি আপোনালোকে নতুন এটা মাইক্ৰ' অৰ্গেনিজিম ওলায়, আজিকালি বহুত পাইছোঁ এনেকুৱা অলৰেডি, কিন্তু আমি আমাৰ ফালৰ পৰা এতিয়ালৈ হোৱা নাই পেটেণ্ট। চ' তাতে মাইক্ৰ' অৰ্গেনিজিমটো ধৰক আপুনি ড্ৰেইনত যদি এৰি দিয়ে, আমাৰ যে ড্ৰেইনবিলাক ক'লা ক'লা হৈ যায় নহয় জানো, তাত ফ্লেগ ফৰ্মেশ্যন হৈ পেলাই সেই ড্ৰেইনটো চাফা কৰি দিব, মাইক্ৰ' বেক্টেৰিয়াটোৱে খাই খাই দিব পাৰে। এনেকুৱা যদি আপুনি নতুন এটা বেক্টেৰিয়া বনাব পাৰে যোনে আপুনি জাষ্ট ড্ৰেইনত পঠাই দিলে আপোনাৰ ড্ৰেইনটো চাফা হৈ যায়, তেনেহ'লে পেটেণ্ট হ'ব, ইট ইজ এ জেনেটিকেলি মডিফাইড মাইক্ৰ' অৰ্গেনিজিম। কিন্তু তাতে আমাৰ ইনষ্টিটিউট অফ মাইক্ৰ'বিয়েল টেকনলজি আছে চণ্ডীগড়ত, সেই তাৰে চেম্পল এটা ডিপজিট কৰিব লাগিব। চ' আমি যদি তাতে চেম্পল এটা ডিপজিট কৰি দিওঁ তেতিয়াহে এন বি এ তাতে চাব আৰু চাই পেলাই তেওঁলোকে এন অ চি দি সেই বস্তু ক্লিয়াৰ কৰিব পেটেণ্ট। এতিয়া পেটেণ্টৰ ক্ৰাইটেৰিয়াখিনি আমি গম পালোঁ, চ' নভেলটি ইনভেণ্টিভনেছ ইণ্ডাষ্ট্ৰিয়েল এপ্লিকেশ্যন, তাৰপিছত চেকশ্যন 3 চাব লাগিব, চেকশ্যন 4 চাব লাগিব আৰু বায়'লজিকেল ইনভেনশ্যনটো কিছু কথা। ইয়াৰ পিছত আমি আগবাঢ়িম পেটেণ্টিং এণ্ড ইনভেনশ্যন। চ' আমি পেটেণ্ট কৰিবৰ কাৰণে কি কি কাম কৰিব লাগিব, চ' প্ৰথমতে আমি কি কৰিব লাগিব, ইনভেনশ্যনটো ডিছক্লোজ কৰিব লাগিব, যোনটো কোৱা হয় ইনভেনশ্যন ডিছক্লোজ। চাব দেই, এটা আইডিয়া, এটা মিয়াৰ আইডিয়া যোনটো আপোনাৰ মাইণ্ডত থাকে সেইটো কেতিয়াও পেটেণ্ট কৰিব নোৱাৰে এজ ছাচ। তাৰমানে আপুনি আইডিয়াটো মাইণ্ডত আছে, আপুনি কাৰোবাক কৈ দিলে বস্তুটো নভেলটিৰ কথা আছে বা হেৰি কথা, কিন্তু আইডিয়া এটা ফৰ্ম নাথাকে, এটা ভাৱ, সেইটো বস্তু কেতিয়াও পেটেণ্ট নহয়। প্ৰথমতে সেইকাৰণে ইনভেনশ্যনটো ডিছক্লোজ কৰিব, ডিছক্লোজ মানে আপুনি লিখিতভাৱে বস্তুটো বনাব লাগিব যে মোৰ বস্তুটো এনেকুৱা হয়, তাতে এয়া এয়া বস্তু থাকিব, এই পদ্ধতিটো এনেকুৱা হয়, এইকেইটা এইকেইটা ষ্টেপ থাকিব তাত, তেনেহ'লেহে সেই ইনভেনশ্যনটো আমি ক'ব পাৰোঁ যে ডিছক্লোজ কৰা হৈছে আৰু তেতিয়াহে আমি আগবাঢ়িব পাৰিব পেটেণ্টৰ কাৰণে। দ্বিতীয়তে হ'ল পেটেণ্টেবিলিটি এনালাইচিছ। তো আমি যেতিয়া এটা উদ্ভাৱন এটা পাওঁ তেনেহ'লে প্ৰথমতে তাৰে এটা পেটেণ্টেবিলিটি এনালাইচিছ কৰিব লাগিব। বহুতে কি কৰে, কিবা এটা উদ্ভাৱন হ'লে লগে লগে পেটেণ্ট ফাইল কৰি দিয়ে, তো এইটো একদম ভাল কথা নহয়। পেটেণ্টেবিলিটি এনালাইচিছ কৰিব লাগিব, এনালাইচিছ মানে বস্তুটো পেটেণ্ট হয় নহয় কেনেকৈ কৰিব, একে ক্ৰাইটেৰিয়াকেইটা আছে, 3 ক্ৰাইটেৰিয়া চেকশ্যন 3 আৰু চেকশ্যন 4 চালে, কিন্তু ইয়াতে অলপমান মানে আপোনাৰ এক্সপাৰ্টিজ লাগে। ষ্টিল আপুনি যদি কিবা এটা নতুন এটা প্ৰজেক্ট এটা লৈছে, কোনোবাই যদি প্ৰজেক্টত কাম কৰি আছে, নতুন এটা ৰিচাৰ্চ প্ৰপ'জেল লৈছে, চ' অলপমান আপুনি এনেই চাৰ্চ ইণ্টাৰনেটত চাৰ্চ কৰি চালেই গম পাব যে বস্তুটো ফিল্ডত কি কি আছে। আপুনি কেইটামান কীৱৰ্ড মাৰি দিলে যে বস্তুটো কেনেকে কাম কৰে অলপমান দিলে বহুত পাই যাব, তাৰ ভিতৰত আমি চাব লাগিব যে এই বস্তুটো ক'ৰবাৰ লগত মিলি আছে নেকি, কাৰণ একে মিলিলে সেই বস্তুটো আপুনি পেটেণ্টৰ ফালে নাযায়। নেক্সট আহিব আপোনাৰ পেটেণ্ট ড্ৰাফটিং। পেটেণ্ট ড্ৰাফটিঙত কি হ'ব, যোনটো পেটেণ্টেবিলি এনালাইচিছ কৰা হ'ল তাৰে যিখিনি আমি ৰিজাল্ট পাম যে বস্তুটো পেটেণ্ট হয়নে নহয়, তাত পেটেণ্ট হ'বনে নহয়, সেই বস্তুখিনি আমি এতিয়া পেটেণ্টৰ ফৰ্মেটত লিখিব লাগিব। ফৰ্ম 2 আছে, চ' পেটেণ্টত যেনেকৈ আমি লিখিব লাগে ফিল্ড অফ ইনভেনশ্যন লিখিব লাগে, সামাৰি লিখিব লাগিব, বেকগ্ৰাউণ্ড লিখিব লাগিব, তাৰে এবষ্ট্ৰেক্ট লিখিব লাগিব, ড্ৰয়িং থাকিব পাৰে, এক্সপেৰিমেণ্টেল ৰিজাল্টছ আৰু ডিটেইল ডেছক্ৰিপশ্যন আৰু ক্লেইমছ, এই বস্তুখিনি লিখিব লাগিব। এইখিনি কিন্তু অলপমান প্ৰফেচনেলি লিখিব লাগে, তেতিয়াহে এই বস্তুটোৰ আপুনি মানে পেটেণ্ট হোৱা চান্সটো বহুত বাঢ়ি যায় তেতিয়াহ'লে। নেক্সট আছে পেটেণ্ট ফাইলিং। পেটেণ্ট ফাইলিঙত কি হয়, আমি যেতিয়া পেটেণ্টটো ধুনীয়াকৈ ড্ৰাফ্ট কৰি লিখি মেলি ল'লোঁ, তাৰপিছত আমি পেটেণ্টটো ফাইল কৰিব লাগিব পেটেণ্ট অফিচ, আৰু আমাৰ অসমৰ বাবে পেটেণ্ট অফিচ নিয়াৰেষ্ট হ'ল কলকাতা, এইটো আমাৰ ৰিজনেল, ইয়াতে ফাইল কৰিব লাগিব।
তার লগত আপোনাৰ এটা ফিজ থাকিব কিছুমান ফৰ্ম থাকিব সহি কৰিব লাগিব কোনে কোনে সেই বস্তুখিনি কৰি আমি ফাইল কৰিব লাগিব নেক্সট হ'ব আপোনাৰ পেটেন্ট প্ৰসিকিউচন পেটেন্ট প্ৰসিকিউচনত কি হয় আমি ফাইল কৰাৰ পিছত সেই পেটেন্টটো প্ৰথমতে তেওঁলোকে চাব পেটেন্ট অফিচত তেওঁ চব ঠিকে থাকে ফাইল হৈছে নে প্ৰথমতে সেই বস্তুটো ডাইৰেক্টলি পাব্লিছ কৰি দিব জাৰ্নেলত পেটেন্ট জাৰ্নেল এখন বেলেগকৈ আছে সেই জাৰ্নেল পাব্লিছ কৰিলে গোটেই সকলোৱে গম পাব যে এনেকুৱা এটা পেটেন্ট অলৰেডি ফাইল কৰিব লৈছে যদি কাৰোবাৰ কিবা অবজেকশ্যন থাকিলে অবজেকশ্যন কৰিব পাৰে তাৰপিছত যদি একো অবজেকশ্যন নাই তেতিয়াহ'লে পেটেন্ট অফিচে এইটো এক্সামিনেশ্যন কৰিব আৰু এক্সামিনেশ্যন কৰিলে পেটেন্ট অফিচে এই ইনভেণ্টিভনেছ যিখিনি ক্ৰাইটেৰিয়া আছে যেনেকে নভেলটি ইনভেণ্টিভনেছ ইণ্ডাষ্ট্ৰিয়েল এপ্লিকেশ্যন 3-4 তেওঁলোকে চাব চাই পেলাই পেটেন্ট অফিচৰ পৰাও অবজেকশ্যন থাকিব পাৰে চ' তাৰে ৰিপৰ্ট দিব আপোনাৰ যদি কিবা অবজেকশ্যন আপুনিখিনি মানে ক্লিয়াৰ কৰিব লাগিব তাৰপিছতহে তেওঁলোকে নেক্সট ষ্টেপ হ'ব সেইটো হ'ল পেটেন্ট গ্ৰান্ট আৰু পেটেন্ট যেতিয়া গ্ৰান্ট হ'ব হ'লে আপোনাৰ নামটো আৰু এবাৰ পাব্লিছ হ'ব যে আৰু কাৰোবাৰ কিবা থাকিব পাৰে যে কোনোবাই যদি ইলিগেলি পেটেন্টটো গ্ৰান্ট কৰিছে তেতিয়া অবজেকশ্যন কৰিব টাইম থাকে আৰু যেতিয়া আপোনাৰ একো সেনেকুৱা নাথাকে আপুনি পেটেন্ট গ্ৰান্ট হ'লে পেটেন্টটো ৰিনিউৱেল ষ্টেজলৈ আহি যায় তাৰমানে আপুনি বছৰে বছৰে ৰিনিউ কৰি থাকিব কিন্তু মেক্সিমাম 20 বছৰ তাতকৈ আৰু নোৱাৰে আৰু আমাৰ ৰিনিউৱেলটো সদায় 3rd year পৰা গ্ৰান্ট কৰা হয় ইয়াতে এটা কথা হয় যে আপুনি যেতিয়া পেটেন্টটো ফাইল কৰিব এই ষ্টেজটোত ফাইল কৰিলে যোনটো আপোনাৰ তাৰিখ থাকিব সেই ডেটটোৰ পৰা কিন্তু পেটেন্টটো এফেক্টিভ বুলি ধৰা যাব যেতিয়া সেই বস্তুটো গ্ৰান্ট হয় গ্ৰান্টিং ডেটটো নহয় গতিকে লাষ্ট পইণ্টটোত আপুনি চাব পাৰে পেটেন্ট কেন বি কমাৰ্চিয়েলাইজ ওৱান্স ফাইল্ড গতিকে আমি এতিয়া যদি পেটেন্ট এপ্লাই কৰোঁ আগতে পেটেন্ট বহুত সময় লাগিছে 7-8 বছৰ আজিকালি কমি কমি 2-3 বছৰ হৈছে গতিকে পেটেন্ট এটা যদি ফাইল কৰোঁ আপুনি ৰ'ব নালাগে আপুনি যেতিয়া ফাইল কৰিলে এটা এপ্লিকেশ্যন নাম্বাৰ পাব তাৰপিছৰ পৰা আপুনি বস্তুটো কমাৰ্চিয়েলাইজ কৰে যেনেকে এডিছনে কৰিছে আপুনি কোনোবা কোম্পানীক দিব পাৰে যদি এডুকেশ্যন ইনষ্টিটিউচন আছে আপুনি এখন ইউআই এখন দিব পাৰে কোনোবা ইণ্টাৰেষ্টেড পাৰ্টি আজিকালি ইমান ষ্টাৰ্টআপ আছে বা কোনোবাই যদি এটা গ্ৰুপে কৰে তেওঁলোকে নিজে এটা ষ্টাৰ্টআপ খুলিয়ে বস্তুটো বনোৱা আৰম্ভ কৰিব পাৰে চ' ফাইল কৰাৰ পিছতে আমি কমাৰ্চিয়েলাইজ আৰম্ভ কৰি দিব পাৰোঁ ৰৈ থাকিব নালাগে এতিয়া পেটেন্টৰ যেনেকে ফাৰ্ষ্ট ষ্টেজটো হ'ল কিবা এটা বস্তু যদি আমি ওলালোঁ ওলাই পেলাই সেই বস্তুটো আমি ডিছক্লোজ কৰি ধুনীয়াকৈ লিখি ল'ব লাগিব তাৰপিছত আমি ফাৰ্ষ্ট কাম কৰিব লাগিব পেটেণ্টেবিলি এনালাইজ চ' ইয়াৰ কাৰণে এইটো অলপমান স্কিল লাগে আৰু এক্সপিৰিয়েঞ্চো লাগে কৰিবলৈ কিন্তু এনেকুৱা নহয় যে কৰিব নোৱাৰে আপোনালোকে অলপমান কৰিলেও পাৰিব চ' তাৰ কাৰণে কেইটামান আমাৰ চ'ৰ্চ থাকে এটা হ'ল ফ্ৰী চ'ৰ্চেছ চ' আমাৰ ইণ্ডিয়াৰ যোনটো পেটেণ্ট ডেটাবেছ এটা থাকে ঠিক সেনেকে ইউৰোপৰ থাকে ইণ্ডিয়াৰটো ইন পাছ হয় ইউৰোপতটো ই স্পেছ নেট পেটেন্ট স্কোপটো ৱাইপৰ আছে গুগল পেটেন্টছো আছে এইবিলাক চ' এইবিলাক ফ্ৰী হয় আপোনালোকে ডাইৰেক্টলি ইণ্টাৰনেট চাৰ্চ কৰিলে পাব তাতে যোনটো আপুনি উদ্ভাৱন কৰিছে সেই বস্তুটো তাৰে ৱৰ্ডবিলাক লিখি পেলাই যেনেকে আমাৰ ৰিচাৰ্চ পেপাৰ লিখিলে তাতে কি ৱৰ্ডছ থাকে চ' কি ৱৰ্ডছবিলাক দিলে তাতে গম পাব যে এনেকুৱা কিবা বস্তু আছে নেকি ইউজুৱেলি ডাইৰেক্টলি নোলাও পাৰে কিন্তু আপোনালোকে গম পালেকে মিলা বস্তু আছে তাৰপিছত সেই বস্তুটো চাব লাগিব কিছুমান পেইড ডেটাবেছো আছে যেনেকে পেট বেছ পেট চি আৰ অৰবিট এছ চি এন এইবিলাক থাকে চ' এইবিলাক পেইড ডেটাবেছত অলপমান কষ্ট আহে কিন্তু এইবিলাকত গোটেইখিনি বস্তু একেলগে পাই যায় যেনেকে ইণ্ডিয়ান পেটেণ্টৰ পৰা আদি কৰি গোটেইখিনি বস্তু বেলেগ বেলেগকৈ চাব লাগে ইয়াতে একেলগে পোৱা যায় নেক্সট হ'ল আপুনি যেতিয়া চাৰ্চ কৰিব আপুনি প্ৰায়ৰ আৰ্ট চাব লাগিব নভেলটি পাব্লিকেশ্যন হৈছে নেকি ক'ৰবাত প্ৰডাক্ট এই গোটেইখিনি ডেটাবেছত কৰিব পাৰে বা বেলেগ বেলেগকৈও ছেপাৰেটলি কৰিব পাৰে তাৰপিছত এই বস্তুখিনি এনালাইচিছ কৰিব যে নভেলটি ইনভেণ্টিভ ইণ্ডাষ্ট্ৰিয়েল এপ্লিকেবিলিটি ছেকশ্যন 3-4 চালে হ'ল পেটেণ্ট এক্টৰ তাৰপিছত গম পোৱা যাব যে এই উদ্ভাৱন যোনটো কৰিব লৈছে সেইটো পেটেণ্টেবিলিটি ৱেট আছে নে পেটেণ্ট হ'ব পাৰে নে নোৱাৰে যদি আমি পাওঁ যে গোটেইখিনি ক্লিয়াৰ হৈছে য়েছ আমি তেনেহ'লে পেটেণ্টটো লিখিবলৈ যাম আৰু এপ্লাই কৰি ছাবমিট কৰি দিম যদি নাই তেনেহ'লে এনেকুৱা নহয় যে এইটো একো নহ'ব হ'ব পাৰে পেটেন্ট এটা সৰু ষ্টেজতো হ'ব পাৰে আমাৰ যেনেকে আগতে এক্সাম্পল দিছে ন ছেফটি পিনৰ ছেফটি পিনটো 1869 পেটেন্ট হৈছে কিন্তু আপুনি যদি এতিয়া সৰু কিবা এটা মডিফিকেশ্যন কৰি দিয়ে ছেফটি পিনত যাতে সেই পিনটো চে আৰু অলপমান কম দামত দিব পাৰে বা সেই পিনটো আৰু ব্যৱহাৰ কৰিবলৈ বেছি সহজ হৈ গৈছে তেনেহ'লেও সেইটো কিন্তু পেটেন্ট হ'ব পাৰে এনেকুৱা নহয় যে একদম ডাঙৰ কিবা একদম চাইণ্টিফিক বস্তুৱে পেটেন্ট হ'ব লাগে সৰু বস্তু এটাও পিন এটাও পেটেন্ট হ'ব পাৰে আৰু এটা কথা হয় যে প্ৰফেচনেল হেল্প আপুনি লোৱাটো
ভাল হয় ৰিকমেণ্ড কৰো কাৰণ কিয় আপুনি নিজে সার্চ কৰাৰ পিছতে কিছু কিছু থাকি যাব পাৰে সো প্ৰফেশনাল হেল্প যেনেকে আমাৰ পেটেন্ট এজেন্ট সকল আছে আপোনালোকে তেওঁলোকৰ লিষ্টটো পাব পাৰে পেটেন্ট অফিচৰ ৱেবছাইটত বা আমাৰ পেটেন্ট ইনফৰমেশ্যন চেণ্টাৰ আমাৰ যোনটো চেণ্টাৰ আছে এনেকুৱা চেণ্টাৰ ব্যৱহাৰ বা আপোনাৰ আই পি আৰ চেল যদি আছে বা ফিকি আছে ফিকিৰ আণ্ডাৰত আই পি এফ চি বুলি আছে এইবিলাক কিছুমান চেণ্টাৰ আছে যোনে আপোনাৰ প্ৰফেশ্যনেল হেল্প দিব পাৰে আৰু আমাৰ পেটেন্ট ইনফৰমেশ্যন চেণ্টাৰ এছটেকে এই প্ৰফেশ্যনেল হেল্পটো প্ৰভাইড কৰে ফ্ৰী অফ কষ্ট চ' আমাৰ কি হৈছে মানে বহুত লোডটো বহুত বাঢ়িছে বহুত পেটেন্ট পাই থাকো মানুহ আমি অকল তিনিজন যে নহওক আপোনাৰ যদি কিবা থাকে আপোনাক আমাকো এপ্ৰ'চ কৰিব পাৰে বা আপুনি নিজে পেটেন্ট এজেণ্টৰ সহায় দিও কৰিব পাৰে পেটেণ্ট কিন্তু এইটো এটা উদাহৰণ নিচিনা পেটেণ্ট চাৰ্চৰ কেনেকুৱা হয় তো আমি কৰা আছিল আমাৰ চেণ্টাৰৰ পৰা চ' তাতে তেনেকৈ আপোনাৰ টাইটেল এটা ভাল চাব লাগিব চ' পেটেণ্ট এটা হ'লে আপুনি যি টি টাইটেল দিব নোৱাৰে তেনেকৈ আপুনি এটা ইম্প্ৰুভড ডোৰ হেণ্ডেল এইটো বেছি চিম্পল হয় তাতকৈ অলপমান টেকনিকেল হ'ব লাগিব যে ডোৰ হেণ্ডেল উইথ টুইষ্টিং মেকানিজম এনেকুৱা টাইপ তাৰপিছত আপোনাৰ নাম এড্ৰেছ থাকিব লাগিব তাৰপিছত ফিচাৰ্ছখিনি আপুনি ওলাই ল'ব লাগিব যে এই বস্তুটো কি কি বস্তু কেনেকুৱা কেনেকুৱা থাকে তাৰপিছত কী ৱৰ্ডছখিনি কি হ'ব লাগিব আৰু তাৰপিছত চাৰ্চ কৰিলে আপুনি কিছুমান পেটেণ্ট পাব পাৰে তেনেকুৱা যে এটা এনেকুৱা পেটেণ্ট আছে এটা এনেকুৱা পেটেণ্ট আছে এই পেটেণ্টবিলাক পালে সেইখিনি এনালাইচিছ কৰি চাব লাগিব এটা কম্পেৰিটিভ এনালাইচিছ কম্পেৰিটিভ এনালাইচিছ কৰিলে আমি গম পাম যে আপোনাৰ উদ্ভাৱনটো কিমান সেই পেটেণ্টৰ লগত মিলি আছে বা মিলা নাই সেইমতে আপুনি লাষ্টত এডজাষ্ট কৰি কিছুমান বস্তু মিলাবিলাক গুচাই পেলাইও পেটেণ্ট কৰি ল'ব নেক্সট আমি ইণ্ডিয়ান পেটেণ্ট এপ্লিকেশ্যনত যাওঁ চ' ইয়াতে হ'ল আমি যেতিয়া পেটেণ্টেবিলি এনালাইচিছটো কৰিলোঁ কৰি পেলাই গম পালোঁ যে এইটো পেটেণ্ট হ'ব বা এইখিনি ফিচাৰ্ছ পেটেণ্ট হ'ব তেতিয়াহ'লে আমি কি কৰিব লাগিব প্ৰথমতে আমাৰ পেটেণ্ট এপ্লিকেশ্যনখন বনাব লাগিব চ' পেটেণ্ট এপ্লিকেশ্যন আমি যেতিয়া বনাম বনালে আমাৰ ফৰ্ম 1, 2, 3, 5 লাগিব ফিজ লাগিব আৰু কিছুমান আদাৰ ডকুমেণ্টছ লাগিব পাৰে চ' প্ৰথমতে আমি ফৰ্ম 1ত হয় এপ্লিকেশ্যন ফৰ গ্ৰান্ট ফৰ্ম 1 আমি এনি আদাৰ এপ্লিকেশ্যন যেনেকুৱা থাকে সেনেকুৱা নাম থাকিব ঠিকনা থাকিব কাৰ নামত হ'ব এড্ৰেছ ফোন নম্বৰ ইমেইল আইডি কি কি বস্তু লগত দিছে ইত্যাদি দ্বিতীয় ফৰ্মখন হ'ল ফৰ্ম 2 স্পেচিফিকেশ্যন ইয়াতে আপুনি ক'ব লাগিব যে কি কি বস্তু ডিটেইলছখিনি দিব লাগিব গোটেই আপোনাৰ পেটেণ্টৰ বিষয়ে একদম ভাঙি পেলাই দিব লাগিব এনেকুৱা নহয় যে কিবা লুকাব লাগিব গোটেইখিনি আপোনাৰ ডোৰ হেণ্ডেলডাল কেনেকৈ কাম কৰে ভিতৰত মেকানিজম কি আছে তাৰে আপুনি এক্সপেৰিমেণ্টৰ ৰিজাল্ট কৰিছে নহয় এক্সপেৰিমেণ্টৰ ৰিজাল্টছবিলাকো দিব লাগিব যে এইটো ইমান পাৰ্চেণ্টেজ কমতে হৈছে ইকনমিক ছিগনিফিকেঞ্চ আছে দিব লাগিব ডায়েগ্ৰামবিলাক সঠিকভাৱে দিব লাগিব চব নাম্বাৰিং কৰি দিব লাগিব কোনটো কি পাৰ্ট হয় কোনটো পাৰ্ট কেনেকৈ কাম কৰে আৰু বেষ্ট মেথড এই বস্তুটো ব্যৱহাৰ কেনেকৈ কৰিব লাগে এই গোটেইখিনি স্পেচিফিকেশ্যনত লিখি দিব লাগে নেক্সট থাকে এটা ফৰ্ম 3 থাকে ষ্টেটমেণ্ট আণ্ডাৰটেকিং যে আপুনি যদি ইণ্ডিয়াত ফাইল কৰাৰ পিছত আকৌ যদি বেলেগ কাণ্ট্ৰিত ফাইল কৰে তাৰে এখন ডিক্লেৰেশ্যন দিব লাগিব আৰু এখন থাকে ফৰ্ম 5 তাতে ক'ব লাগিব যে উদ্ভাৱকজন কোন কোন হয় সেইটো এটা ডিক্লেৰেশ্যন দিব লাগিব নেক্সট থাকে আপোনাৰ ফিজ ফিজত আপুনি কেছত দিব পাৰে কেছ মানে আপুনি পেটেণ্ট অফিচ যদি যায় কলকাতাত তেতিয়া তাতে কেছত দিব চেক হ'ব পাৰে বেংক ড্ৰাফ্ট আৰু আজিকালি অনলাইন ফাইলিঙো কৰিব পাৰে অনলাইন ফাইলিং কৰিলে অলপমান কমতে হয় বাকী আপোনাক লাগিব পাৰে যদি আপুনি এটৰ্নি বা এজেণ্ট ইউজ কৰে তেওঁলোকক আপুনি ফৰ্ম 26খন দিব লাগিব পাৱাৰ অফ এটৰ্নি অথৰিটি বুলি কৈ ইয়াতে আৰু প্ৰায়ৰিটি ডকুমেণ্টছ লাগিব যদি ইণ্টাৰনেশ্যনেল ফাইলিং থাকিব পাৰে আৰু যদি বায়'লজিকেল ইনভেনশ্যন হয় তেনেহ'লে পাৰ্মিশ্যন এটা লাগিব নেশ্যনেল বায়'ডাইভাৰ্চিটি মানে এখন NOC লাগে ফৰ্ম 3 টা থাকে এইটো হ'ল আপোনাৰ বেচিক পেটেণ্ট ফাইলিঙৰ যোনটো প্ৰচেছ চ' প্ৰথমতে হ'ল ফাইলিং কৰিম আমি যেতিয়া ফাইল কৰোঁ তাৰপিছত এইটো জাৰ্নেলত আহিব নৰ্মেলি 18 মাহলৈ পাব্লিছ নকৰে তাৰপিছত নিজে নিজে পাব্লিছ হৈ যায় তাৰপিছত বস্তুটো এক্সামিনেশ্যন হয় এক্সামিনেশ্যন হ'লে যদি বস্তুটো পেটেণ্ট মানে পেটেণ্টেবল নহয় সেই বস্তুটো কিন্তু ৰিজেক্ট হয় কিন্তু যদি এক্সামিনেশ্যন তেওঁলোকে এলাউ কৰে এক্সামিনেশ্যন পেটেণ্ট অফিচাৰ কৰিব পাৰে বেলেগ ইণ্টাৰেষ্টেড পাৰ্টিও কৰিব পাৰে তাৰপিছত গ্ৰান্ট অফ পেটেণ্ট হৈ যাব আৰু গ্ৰান্ট যেতিয়া হ'ব তাৰপিছত 20 ইয়াৰ্চলৈ আপুনি এইটো মেইনটেইন কৰি থাকিব লাগিব এতিয়া যেতিয়া অপজিশ্যন দুই ধৰণৰ হ'ব পাৰে পেটেণ্টত এটা হ'ল প্ৰি গ্ৰান্ট অপজিশ্যন বুলি কওঁ যেতিয়া আমাৰ জাৰ্নেলত পাব্লিছ হৈ যায় চব এইটো গম পাই যাব কোনোবাই যদি মনে মনে নোখোৱাকৈ চুৰ কৰি নিয়া ইনভেনশ্যনৰ পেটেণ্ট কৰিছে বা কোনোবাই যদি এনেকুৱা এটা বস্তু পেটেণ্ট কৰিছে অলৰেডি আছে
তেনেহলে তেতিয়া অপজিশন কৰিব পাৰে যোনে যোনে কৰিব পাৰে আৰু পেটেন্টটো যেতিয়া গ্ৰান্ট হৈ যায় গ্ৰান্ট হৈ যোৱাৰ পিছতো অপজিশন কৰিব পাৰে টাইম অলপমান থাকে এক বছৰ তো তেতিয়া অপজিশন কৰিব পাৰে যে পেটেন্টটো গ্ৰান্ট কিয় হ'ল কি কি ওপৰত ভিত্তি আৰু তেতিয়াও কনচিডাৰ কৰিব পাৰে আমাৰ ইয়াত এপিলেট বৰ্ড থাকে আই পি এ বুলি কয় তেওঁলোকে চাব পাৰে যে এই বস্তুটো ভেলিড হয় নহয় যদি ভেলিড হয় এইটো ৰিজেক্টো হ'ব পাৰে কিন্তু নহয় যদি এইটো ক্লিয়াৰ কৰি আকৌ আপোনাক গ্ৰান্ট আৰু যদি একো অপজিশন নাথাকে তেনেহ'লে আপোনাৰ বিশ বছৰৰ কাৰণে সেই পেটেন্টটো আপুনি ব্যৱহাৰ কৰিব এইখিনি হ'ল পেটেন্টৰ ফিজ চ' আজিকালি আমাৰ পেটেন্ট ক্ৰাইটেৰিয়া থাকে নেচাৰেল পাৰ্চন থাকে ষ্টাৰ্টআপ স্মল এণ্টি এডুকেশ্যন ইনষ্টিটিউচন চ' বেচিক আমি যদি ফাইল কৰোঁ তেনেহ'লে এইখিনি অনলাইন ফাইলিং কৰিলে 1600 নহ'লে 10% এক্সট্ৰা ফি লাগে মানে যদি কেছত দিয়ে চেকত দিয়ে বা ডি ডি কাটি দিয়ে তেনেহ'লে এই ফিজটো 1750 হৈ যাব তো পাব্লিকেশ্যনৰ এটা ফিজ থাকে তাৰমানে পাব্লিকেশ্যন 18 মাহ নহয় 1 মাহতো কৰাই ল'ব পাৰি তেতিয়াহ'লে এইটো ফিজ দিব লাগিব এক্সামিনেশ্যন ফিজ থাকে আৰু এইবিলাক হ'ল ৰিনিউৱেল ফিজ গতিকে আমি যদি টোটেল কৰি চাওঁ বেচিকেলি চ' আমাৰ এৰাউণ্ড 8000 টকামানত হৈ যায় আৰু যদি মেনুৱেলি ফাইল কৰোঁ তেনেহ'লে এৰাউণ্ড 9000 টকাত এটা পেটেণ্ট ফাইল কৰিব পাৰি টিপিকেলি আৰু ৰিনিউৱেলটো কি হয় আপুনি যদি পেটেণ্ট গ্ৰান্ট পালে তেনেহ'লে 3rd ইয়াৰৰ পৰা 800 টকাকৈ দিব লাগিব তাৰপিছত 7th ইয়াৰৰ পৰা 24th, 48th আৰু এনেকৈ লাষ্ট বছৰলৈ 8000 টকা দিব এটা বেলেগ কেটেগৰি থাকে আদাৰ্ছ কেটেগৰি মানে যোনটো কোনোবা এটা ডাঙৰ কোম্পানী আছে ডাঙৰ এন জি অ' আছে বা অফিচ হয় কিবা গভমেণ্ট ডিপাৰ্টমেণ্ট হয় তেনেহ'লে তেওঁলোকে এই ফিজটো দিব লাগিব যোনটো অলমষ্ট লাইক 3.5 to 4 times বেছি এতিয়া ক'ত আমি ফাইল কৰিম গতিকে আমাৰ অসমৰ কাৰণে ৰিজনেল অফিচ যোনটো আছে সেইটো হ'ল পেটেণ্ট অফিচ কলকাতা চ' এইটো হ'ল তাৰ এড্ৰেছ আৰু এইটো হ'ল ৱেবছাইট ipindia.nic.in আৰু এইটো হ'ল ইমেইল আইডি চ' আমি ইয়াতে এই গোটেইখিনি পেটেণ্ট ফাইল কৰিব পাৰোঁ এতিয়া আমি যাওঁ পেটেণ্ট ফাইল কৰাৰ পিছত পেটেণ্ট অ'নাৰশ্বিপৰ বিষয়ে চাব দে এতিয়া কোনোবাই যদি কয় যে মই এটা পেটেণ্ট ফাইল কৰিম তেনেহ'লে আমি বাই পেটেণ্ট এক্ট বা পেটেণ্ট আমাৰ আইন মতে এই ধৰণে চাব লাগিব প্ৰথমতে হ'ল এপ্লিকেণ্ট কোন হ'ব এপ্লিকেণ্ট মানে হ'ল যোনজন মানুহে পেটেণ্টটো ফাইল কৰিব যোনজন মানুহে পেটেণ্টৰ ফিজটো দিব যোনে ফৰ্ম চৰ্মবিলাক ফিল আপ কৰিব সেই পেটেণ্টটো যদি কিবা অবজেকশ্যন আহে তেওঁ চাব পেটেণ্টটো গ্ৰান্ট হ'লে লাইচেন্সিঙৰ কাম কৰিব পাৰে আৰু লাষ্টত পেটেণ্টৰ ৰিনিউৱেল চিনিউৱেল গোটেইখিনি মেইনটেইন কৰে সেইজন মানুহে হ'ল এপ্লিকেণ্ট চ' এপ্লিকেণ্ট হ'ব পাৰে নেচাৰেল পাৰ্চন মানে আপোনাৰ এজন মানুহ হ'ব পাৰে গ্ৰুপ হ'ব পাৰে ইত্যাদি ষ্টাৰ্টআপ হ'ব পাৰে আমাৰ যোনটো ষ্টাৰ্টআপ ইণ্ডিয়া ইনিচিয়েটিভৰ আণ্ডাৰত কোৱালিফাই কৰিলে চ' তাৰ কাৰণে কিন্তু ষ্টাৰ্টআপ চাৰ্টিফিকেটখন দিব লাগিব লগত স্মল এণ্টিটি হ'ব লাগিব আমাৰ এম এছ এমইৰ আণ্ডাৰত যোনখন উদ্যোগ আধাৰ ওলায় উদ্যোগ আধাৰত যদি স্মল এণ্টিটি চাৰ্টিফিকেটখন থাকে সেইটো দিব লাগিব আৰু এডুকেশ্যন ইনষ্টিটিউচনছ হ'লে তেওঁলোকৰ এখন চাৰ্টিফিকেট দি ক'ব লাগিব যে এখন এডুকেশ্যন ইনষ্টিটিউচন দি পেলাই ফাইল কৰিব আৰু থাকে আদাৰ্ছ আদাৰ্ছ এনি আদাৰ হ'ব পাৰে ইয়াতে কথা এটা আছে যে এজন নেচাৰেল পাৰ্চন আৰু ষ্টাৰ্টআপ একেলগেও কৰিব পাৰে নেচাৰেল পাৰ্চন স্মল এণ্টিটি এই টাইপবিলাকে এজনৰ সেজনৰ মিলি কৰিব পাৰে চ' এনেকুৱা নহয় যে এজনে হ'ব লাগিব চ' আমি বহুত পেটেণ্ট এপ্লিকেশ্যন পাওঁ য'ত এজন মানুহ বেলেগ কলেজৰ থাকে তাৰ লগত আকৌ এজন কলেজ থাকে বা কেতিয়াবা এনেকুৱা হয় এটা এন জি অ' আছে এন জি অ'ৰ লগত এজন বেলেগ চাইণ্টিষ্ট এক্সপাৰ্ট তেওঁ বেলেগৰ হয় সেনেকৈও কৰিব পাৰি মিলি এতিয়া নেক্সট ক্ৰাইটেৰিয়া আছে এটা অ'নাৰশ্বিপৰ ক্ৰাইটেৰিয়া আছে ইনভেণ্টৰ গতিকে ইনভেণ্টৰ হ'ল যোনে একচুৱেল উদ্ভাৱক হয় আমি কওঁ এইটো ট্ৰু এণ্ড ফাৰ্ষ্ট ইনভেণ্টৰ এপ্লিকেণ্টজন কিন্তু ইনভেণ্টৰ হ'ব পাৰে গতিকে আমি ক'ব পাৰোঁ যে যোনে একচুৱেলি ইনভেণ্ট কৰিছে তেওঁ সেই বস্তুটো পেটেণ্ট আবেদন কৰিলে তেওঁ এই নেচাৰেল পাৰ্চনেল ক্ৰাইটেৰিয়া হ'ব পাৰে ষ্টাৰ্টআপ ইত্যাদি তাত গুচি যাব পাৰে আৰু ইনভেণ্টৰৰ কাৰণে কথাটো হ'ব যে আমি ডিক্লেৰেশ্যন এজ টু ইনভেণ্টৰশ্বিপ ফৰ্মখন দিব লাগিব তাৰমানে এই যে এপ্লিকেণ্ট আছে যোনে এপ্লাই কৰিব তেওঁলোকে এই ফৰ্মখন দিলেহে পেটেণ্ট অফিচে সেই পেটেণ্টটো একচেপ্ট কৰে তাৰমানে এনেকুৱা নহয় যে কোনোবাই যদি এই উদ্ভাৱনটো কাৰোৰ পৰা চুৰ কৰি আনিলে আনি তেওঁতো নিজে এপ্লিকেণ্ট হৈ পেলাই ফাইল কৰি দিব নহয় জানো কিন্তু যেতিয়ালৈ এই ফৰ্ম 5খনত চহী নাপায় ইনভেণ্টৰৰ তেতিয়াহ'লে সেইটো বস্তু ফাইল কৰিব চ' এই প্ৰটেকশ্যন চিষ্টেমটো আমাৰ পেটেণ্ট আইনৰ আণ্ডাৰত আছে
এতিয়া আমাৰ স্পেশালি একাডেমিক্সৰ কাৰণে আমি এটা ৰিচাৰ্চ প্ৰজেক্ট এটা কেনেকৈ পেটেণ্টলৈ নিব পাৰোঁ নহয় জানো? এটা ৰিচাৰ্চ প্ৰজেক্টত প্ৰথম ক্ৰাইটেৰিয়া আমি কি চাওঁ, প্লেগাৰিজম চেক কৰোঁ নহয় জানো? আৰু ৰিচাৰ্চ প্ৰজেক্ট এটা যেনেকৈ আগুৱাই নিব, প্ৰথমে আমি ভাবোঁ যে কেনেকুৱা হ'ব লাগিব। আমি ভাবোঁ যে আগতে এইখিনি কাম হৈছে, তাৰপিছত অলপ অলপ এইখিনি কাম আমি পঢ়িব পাৰোঁ, বা এনেকুৱা এক্সপাৰ্টিজ আছে, বা আমি এনেকুৱা ষ্টুডেণ্ট পাইছোঁ, এনেকুৱা ৰিচাৰ্চ স্কলাৰ পাইছোঁ ইত্যাদি, যিসকল গাইড আছে বা যিসকলে নিজে কৰি আছে। তো তাতে যদি বস্তুটো পেটেণ্টৰ ফালে যায়, চাব দে ৰিচাৰ্চ যোনটো আপোনাৰ পেপাৰ থাকে, সেই পেপাৰ ডাজ নট কোৱালিফাই এজ ছাচ এজ এ পেটেণ্ট। এইটো মেইনলি ফৰ একাডেমিক্স। পেটেণ্টত কিন্তু আমাৰ মেইনলি এটা বস্তু লাগিব, কমাৰ্চিয়েল এছপেক্ট আৰু প্ৰেক্টিকেলিটি লাগিব, ফিজিকেলি বস্তুটো কৰিব পাৰিব লাগিব। চ' ইয়াতে কি হ'ব, আমি প্ৰথমতে সেই ৰিচাৰ্চ পেপাৰটো যোনটো আপুনি হ'ব বা ৰিচাৰ্চ কৰিব গৈ আছে, এইকেইটা ক্ৰাইটেৰিয়া চাব লাগিব। প্ৰথমতে হ'ল এটা ৰিয়েল ইনভেনশ্যন হয়নে নহয়, মানে এটা আইডিয়াৰ কনচেপ্ট। ৰিয়েল ইনভেনশ্যন মানে বস্তুটো কিবা ওলাব নে ফিজিকেলি, প্ৰচেছো হ'ব পাৰে, ন' প্ৰব্লেম, কিন্তু ফিজিকেলি কিবা ওলাব নাযায়। নেক্সট হ'ল দেৰ শুড বি এ ক্লিয়াৰ অবজেক্টিভ। পুৰণা বস্তু এটা আছে, সেই বস্তুটো আমি নতুনত্ব কৰি দিলে ডেট উইল নট বি আ পেটেণ্ট। প্ৰায়ৰ চাব লাগিব, প্ৰায়ৰ আৰ্টটো আপুনি চাই যেনেকৈ ৰেফাৰেঞ্চেছ চাওঁ, ৰেফাৰেঞ্চেছৰ পৰা আমি বস্তুখিনি চাই মেলি, প্ৰায়ৰ আৰ্টটো কিন্তু ৰেফাৰেঞ্চতকৈ অলপমান বেলেগ। চ' আমি প্ৰায়ৰ আৰ্ট কি কৰিব লাগিব, যোনখিনি বস্তু অলৰেডি এক্সিষ্টিং আছে টেকন'লজি, আৰু যোনটোৰ পৰা আপোনাৰ টেকন'লজিটো জাষ্ট তাতকৈ ইম্প্ৰুভমেণ্ট হয় বা নতুনত্ব আছে, সেইখিনি আমি হয় প্ৰায়ৰ আৰ্ট। সেইখিনি বস্তু আমি পেটেণ্টত দিব লাগিব। আপুনি ৰেফাৰেঞ্চকেইটা ডাইৰেক্টলি যদি দি দিয়ে, সেইটো কিন্তু প্ৰায়ৰ আৰ্ট নহ'ব, অলপমান হ'ব। আপুনি পেটেণ্টো দিব লাগিব, এই টেকনলজি কিবা ব্যৱহাৰ হৈ আছে নেকি সেইবিলাকো দিব লাগিব, সেইখিনি বস্তু এক্সট্ৰা হ'ব। ড্ৰয়িংছ, ড্ৰয়িংছটো আপুনি যোনখিনি ৰিচাৰ্চ পেপাৰ থাকি দিব লাগে, কিন্তু তাৰ নিচিনা আপোনাৰ ড্ৰয়িংছৰ যোনটো নামাকৰণ থাকে, সেই বস্তুটো অলপমান বেলেগ হয় আৰু। আপুনি ড্ৰয়িংছৰ ভিতৰত কোনো একো বস্তু লিখিব নোৱাৰে, খালি নাম্বাৰ দি কৰিব লাগিব। আৰু এতিয়ালৈকে আমাৰ কালাৰ ড্ৰয়িং একচেপ্ট হোৱা নাই, চ' ড্ৰয়িংবিলাক আমি বহুত প্ৰব্লেম পাওঁ কেতিয়াবা, যে আপোনালোকৰ যেনেকৈ এনালাইচিছবিলাক কৰে, স্পেচিয়েলি ফিজিক্সৰ কেমেষ্ট্ৰিত যে এফ টি আই এনালাইচিছবিলাক কৰে, তাতে চাৰ্টবিলাক আহে, ৰঙীন চাৰ্ট থাকে। কিন্তু সেই ৰঙীন চাৰ্টটো যদি আমি ডাইৰেক্টলি এপ্লাই কৰি দিয়ে, তাতে স্কেন হওঁতে চব ব্লেক এণ্ড হোৱাইট হয়, একো বুজি নাপায়। গতিকে এই বস্তুটো এতিয়া লাহে লাহে হৈ আহি আছে। ইউজুৱেলি ইণ্টাৰনেশ্যনেল পেটেণ্ট ফাইল কৰিলে তাতে আজিকালি কালাৰ ড্ৰয়িংছ দিব পাৰে, কিন্তু আমাৰ ইয়াতো এতিয়ালৈ হৈ অহা নাই। চ' ড্ৰয়িংছবিলাক যাতে ব্লেক এণ্ড হোৱাইট হয় আৰু কমপ্লিট ডিছক্লোজাৰ অফ দ্য ইনভেনশ্যন থাকিব লাগিব। কমপ্লিট ডিছক্লোজাৰ মানে ইনভেনশ্যনটো পুৰা ডিছক্লোজ কৰিব লাগিব, বস্তু কেনেকে কাম কৰে, ক'ত কি কাম। ৰিচাৰ্চ পেপাৰত এইখিনি বস্তু নাথাকে, ইট অনলি টাৰ্গেটছ এবাউট দ্য ৰিচাৰ্চ, কি কি হৈছে, কি কি কৰিলোঁ, কিন্তু কেনেকে কৰিব লাগে বস্তুটো, সেই বস্তুখিনিত ক্লিয়াৰলি মেনশ্যন থাকিব লাগিব। আৰু বেষ্ট মেথড অফ পাৰফৰ্মিং দ্য ইনভেনশ্যন, ডোৰ হেণ্ডেলটো যদি বনাইছে, ডোৰ হেণ্ডেলটো খুলিব কেনেকে, সেই বস্তুটো প্ৰেছাৰটো ক'ত দিব, ক'ত প্ৰেছাৰ দিলে কেনেকুৱা হয় ইত্যাদি, এইখিনিও তাতে থাকিব লাগিব। আৰু এক্সপেৰিমেণ্টেল ৰিজাল্টছ দিব লাগিব, আজিকালি এইটো অলমষ্ট মেণ্ডেটৰী হৈছে, আমাৰ এক্সপেৰিমেণ্টেল ৰিজাল্টছ দিব লাগিব। চ' আপুনি যিখিনি ৰিজাল্টছ পায়, টেবল চেবল যিখিনি পায় ৰিচাৰ্চ পেপাৰত, সেইখিনি ডাইৰেক্টলি পেটেণ্ট ডকুমেণ্টটো দিব পাৰে। আৰু কমাৰ্চিয়েল এছপেক্টটো কিন্তু পেটেণ্টত একদম ৰিকুৱাৰ্ড, উইদাউট কমাৰ্চিয়েল এছপেক্ট তেনেহ'লে আপোনাৰ ইণ্ডাষ্ট্ৰিয়েল এপ্লিকেবিলিটিটোত তেওঁলোকে কাটি দিব পাৰে। চ' আপুনি যদি এটা নতুন বস্তু এটা বনাইছে, চে কিবা ফিজিক্সৰ এটা নতুন কিবা নেনো টেকন'লজি ওলাইছে, চ' কমাৰ্চিয়েল এছপেক্টটো আপুনি লিখিব লাগিব, যে এই বস্তুটো এনেকুৱা ঠাইত চ'লাৰ পেনেলত ব্যৱহাৰ হ'ব পাৰে, এই বস্তুটো টাচস্ক্ৰীণত ব্যৱহাৰ হ'লে ইমান ইমান বস্তু আমাৰ মানে কমি যাব, বা টেকন'লজিটো ইমান কম দামত দিব পাৰিম ইত্যাদি। আৰু এই বস্তুটো আপুনি এনেই লিখি দিব নোৱাৰে, ইউ হেভ টু নিড চাম ৰিচাৰ্চ অলপমান লাগিব। তাৰ কাৰেণ্টলি কি চলি আছে, আজিকালি টাচস্ক্ৰীণৰ দাম কিমান, মই যদি এই বস্তুটো ওলাওঁ দামটো ইমান কমি যাব, এইখিনি ইয়াত দিব লাগিব। নেক্সট আমি কি কৰিব লাগিব, পেটেণ্ট চাৰ্চ ইউজ কৰি পেলাইও আমি কেতিয়াবা নতুন প্ৰজেক্ট কিছুমান জেনেৰেট কৰিব পাৰোঁ। যেনেকৈ পেটেণ্টেবিলিটি চাৰ্চ, কোনোবাই যদি ভাবি আছে যে নতুন এটা ৰিচাৰ্চ এটা কৰিম, তেওঁ সেই যোনটো টপিক পাইছে, সেই টপিকটো আপুনি চাৰ্চ কৰিয়ে কিন্তু গম পাব পাৰে যে ফিল্ডত ক'ত কি কাম হৈ আছে, সেইবিলাক ছিলেক্ট কৰিব পাৰে। তাৰপৰা আপুনি ফিল্টাৰ কৰি, অঁ মই এই ফিল্টাৰটোত বেছিকৈ কাম কৰিম, মই এইটোত টাৰ্গেট কৰোঁ, তো আপুনি অলৰেডি গমেই পাই যায় কি চলি আছে, এইটো আপোনাৰ কাৰণে বহুত সুবিধা। আৰু এটা সদায় ডিছক্লেইমাৰ দিওঁ, যে অলৱেজ ফাইল পেটেণ্ট বিফৰ পাব্লিকেশ্যন ইন ৰিচাৰ্চ জাৰ্নেল। আপুনি যদি ভাবে যে এই বস্তুটো পেটেণ্টেবল হ'ব পাৰে, চাৰ্চ কৰি গম পাইছে, কিন্তু আপোনাৰ এইফালে সময় নাই, ৰিচাৰ্চ পাব্লিকেশ্যন দিব লাগে, টাইম নাই, এনেকুৱা হ'লে হ'ব আৰু, এনেকৈ আৰু হৈ যাওক। যদি পাব্লিক যদি এবাৰ হৈ গ'ল, সেই বস্তুটো পেটেণ্ট নহয়। চ' ইট উইল বি এ চবেই ইউজ কৰিব পাৰিব, আৰু আপুনি ন' ডাউট আপুনি ক্ৰেডিটটো পালে,
বা ডিগ্রিটো পালে কিন্তু সেই ডিগ্রি ক্রেডিটৰ পৰা আপুনি প্ৰপাৰ্টি যেনেকৈ মাটিৰ পৰা মাটি বাৰীৰ পৰা পইচাটো পায় সেই পইচাটো কিন্তু নাপাব বিকজ ইউ অনলি গেট দ্য একাডেমিক সো সেইকাৰণে ইভেন দ' আপোনালোকে যদি ভাবে যে টাইম কম আছে আপোনালোকে এটলিষ্ট পেটেণ্টটো প্ৰভিজনেল এখনো কৰি থৈ দিলে ডেটটো লৈ থৈ দিব পাৰে তাৰপিছত পাব্লিছ হৈ থাকে আমি কিছুমান এনেকুৱা কেচ হৈছে আমাৰ চেণ্টাৰত য'ত এনেকৈ অলৰেডি মানে পঠাই দিলে জাৰ্নেলত পাব্লিছ হ'বলৈ একচেপ্টো হ'ল একচেপ্ট হৈ গ'লে পাব্লিছ কৰিব আৰু কিন্তু তেতিয়াই গম পালে মোৰ লগত ইয়াতে আমাৰ প্ৰফেচাৰ তেওঁলোকে আহি ক'লে যে এনেকৈ পঠাই দিলোঁ তেওঁ ক'লোঁ যে ছাৰ এইটো নকৰিব তেনেহ'লে তেওঁ কি কৰিলে তাত ফোন কৰি পেলাই মেইল কৰি কৈছে যে নপঠাব পাব্লিছ নকৰিব ছাবমিশ্যন কৰিছে পাব্লিছ নকৰিব আমি পেটেণ্টটো ফাইল কৰিহে চ' সেই ষ্টুডেণ্টজনৰ তেওঁৰ ডেফিনেটলি তিনিমাহমান লছ হৈ গ'ল আৰু মানে তিনিমাহ দেৰিকৈ পাব্লিছ হ'ল কিন্তু সেই তিনিমাহ দেৰিকৈ পাব্লিছ হ'ল কিন্তু পেটেণ্টটো কিন্তু তেওঁ গ্ৰান্ট হৈ গ'ল পিছত গৈ আৰু সেই পেটেণ্টটোৰ পৰা তেওঁ কিন্তু ইভেন দ' তেওঁ বেলেগ ষ্টাৰ্টআপ এটা খুলিছে কিন্তু তেওঁ সেই পেটেণ্টৰ পৰা কিন্তু এতিয়াও ৰয়েলটি পাই আছে পইচা পাই আছে কাৰণ সেই পেটেণ্টটো তেওঁ ব্যৱহাৰ কৰিব পাৰিছে গতিকে এইটো এটা ভাল উদাহৰণ যে পাব্লিকেশ্যনৰ দৌৰাদৌৰি কৰাৰ আগতে পেটেণ্টটো ফাইল কৰে আৰু শেষৰ ফালে এটা ছাকচেছফুল পেটেণ্ট হ'ল চ' আমাৰ ছেফটি পিন এইটো আমি সদায় এক্সাম্পল ইউজ কৰোঁ বহুত ভাল হয় একদম চিম্পল বস্তু চ' পেটেণ্ট ছেফটি পিনৰ 1849ত ৱাল্টাৰ হাণ্টে ওলাইছিল চ' ইয়াতে আপুনি যদি চাই ডেছক্ৰিপশ্যনটো একদম চিম্পল যে এই নিডেল এটা আছে এনেকুৱা হেডত এটা কাভাৰ থাকে তলফালে সৰু স্প্ৰিং টাইপ চ' ইয়াতে মেইন ফৰ্মুলাটো হ'ল যে ছেফটি চ' ছেফটি মানে কি হ'ল পিনটো পিনে হয় গতিকে যেতিয়া এই পিনটো ব্যৱহাৰ হৈ থাকিব মানে এই নিডেলটো এই হুডটোৰ ভিতৰত সোমাই থাকিলে এই পিনটো কাকো নাহানে বা খোজ নাখায় আৰু এইটোৱে মেইন টেকনিক তাৰ কাৰণে সৰুকৈ ইয়াত এটা স্প্ৰিং একশ্যন আছে যাতে এইটো বঢ়িয়াকৈ অপেন ক্লোজ কৰিব পাৰে আৰু বঢ়িয়াকৈ হেড এটা আছে হেডটোৱে অকল পিনটো ধুনীয়াকৈ ইয়াত সোমাই ৰাখিব পাৰে আৰু হেডটোৰ অলপমান টেকনলজি এটা আছে যাতে বস্তুটো অলপমান ৱেট এটা থাকে ৱাল্টাৰ হাণ্টে এইটো 1849তে ওলাই তেওঁ একচুৱেলি অলপমান ফাইনেন্সিয়েল ক্ৰাইচিছ আছিল পইচা পাতি লাগিছিল তেওঁ তেতিয়া কি কৰিলে এই উদ্ভাৱনটো ওলালে চ' মই যেনে ক'লোঁ এটা প্ৰপাৰ্টি টাইপ হয় মাটি বাৰী টাইপ তেওঁ এই পেটেণ্টটো বিক্ৰী কৰি দিছিল বেলেগ এটা কোম্পানীক আৰু সেই কোম্পানীটোৱে এই পেটেণ্টটো লৈ ছেফটি পিন বনাই বনাই তেওঁলোকে বহুত পইচা পালে আৰু এওঁ সেনেকে তেওঁলোকে তেওঁ কিবা ধাৰ আছিল ধাৰটো তেওঁ দিব পাৰিলে তাৰপিছত এইটো হ'ল এটা পেটেণ্টৰ ডকুমেণ্ট এখন আচল একচুৱেল ডকুমেণ্ট আপোনাৰ ডেটটো দিয়াই আছে 10 April 1849 চ' পেটেণ্ট নাম্বাৰ হ'ল US 6281 চ' ইয়াতে আপোনাৰ ফিগাৰবিলাক দিয়া আছে কেনেকৈ তেওঁ ডিফাৰেণ্ট ভাৰ্চনছ এই পেটেণ্টটো দিছে আৰু পেটেণ্টৰ যিহেতু 20 বছৰ থাকে নহয় জানো ভেলিডিটিটো চ' আপুনি চাওক 1849, 59, 69 তাৰপিছত এতিয়া কি হৈছে এই পেটেণ্টটো এনি ওৱান কেন ইউজ আপোনাৰ আপুনিও কালি এটা ইণ্ডাষ্ট্ৰি বঢ়াব পাৰে ছেফটি পিনৰ অলড' ইট ইজ ইট ৱাজ পেটেণ্টেড এতিয়া এইটো পেটেণ্টেড নহয় আৰু আজিকালি এতিয়া আপোনাৰ যাৰ যাৰ বেবী আছে তেওঁলোকে চাব পাৰে যে এনেকুৱা এটা পেক কিনিলে আপোনাৰ 100 টকাত লাগে এটাতে 25 টকাকৈ হয় চ' আপুনি ভাবক ইমান পুৰণি পেটেণ্টটো এতিয়াও আপোনাৰ এই একে টেকনলজিতে চলি আছে এইটো ওৱান অফ দ্য বেষ্ট এণ্ড ছাকচেছফুল পেটেণ্ট আমি সদায় এইটোৰ এক্সাম্পল দি থাকোঁ আৰু শেষৰ ফালে আহিলোঁ চ' আমি কেতিয়াবা এক্সাম্পল দিওঁ কি কি বস্তুত পেটেণ্ট থাকিব পাৰে চ' বিভিন্ন ধৰণৰ আমি দৈনন্দিন জীৱনত ব্যৱহাৰ কৰা অলমষ্ট চব বস্তুত পেটেণ্ট আছেই এটা সময়ত এইটো যেনেকে যিসকল কেমিষ্ট্ৰি আছে এটা ষ্ট্ৰাকচাৰ এটা হয় ফৰ এ কেমিকেল কম্পাউণ্ড চ' এইটো কেমিকেল কম্পাউণ্ড আপুনি চাগে নতুনকে বনাইছে বনাই পেলাই এই বস্তুটো আপুনি
Hello, am I audible? Am I audible? Women, শুনি পাইছনে? Women, women. Sir, Sanjeev sir, শুনিছেনে আপুনি? Sanjeev sir. Hello, Sanjeev sir. Sanjeev sir. Hello, Sanjeev sir. Yes. Can I open it? Ah, open it. हेलो हेलो हाँ हुनिया सो सर कंप्लीट होल के टेक्निकल माध्यम से और रोयगोल निकी रिसोर्स पर्सन रोयगोल निकी और त्यों का काट खाई गोल अकॉमन रोबा मस्त साइड इस रोबा मो साया सु फोन कर लिया হেল্ল' গতিকে চৰি হা মই আমাৰ তাৰমানে অফিচত পাৱাৰ ফেইলিয়াৰ হৈ গ'ল বা অলপমান নেট এটা গুচি গৈছে হয় মোৰ অলমষ্ট লাষ্ট শ্লাইডে আছিল শ্বেয়াৰ কৰি দি আছোঁ ওকে সো দেখা পাইছে নিশ্চয় ইয়া সো সো ইয়াতে মই এই কেমিক্যাল কম্পাউন্ডৰ কথা কৈ আছিলো সো ইয়াতে আমাৰ পেটেন্ট বাটনছৰ লৈ গলো সো বাটনছৰ আপোনাৰ are also mane ki boli kaun subject matter of patent especially japanese sokole etu bahut invent korise lagate aru next ase amar jeneke mane sir etu pen eta ase so this pen a pen to actually it is a patented bostu or it is space pen boli koa hoy because a pen to eta bitor cartridge thake jonto he ink to push kori thake and a bostu astronaut e loi jay
স্পেস ষ্টেচনত সো দেট তেওঁলোকে ইয়াৰ পৰা লিখিব পাৰে ইন মাইক্ৰগ্ৰাফি। আৰু যেনেকৈ আমাৰ এতিয়া যেনেকৈ কভিডৰ সময়ত সকলোৱে নিশ্চয় ভেকচিন লৈছে, সো ভেকচিন ইজ অলছো এ পেটেণ্টেড সাবষ্টেন্স। সো তাতে ভেকচিনৰ দুই ধৰণৰ পেটেণ্ট থাকে, এটা থাকে আপোনাৰ ভেকচিনৰ যেনেকৈ টেকনলজিটোৰ ওপৰত, আৰু এটা থাকে সেই ভেকচিনৰ যোনটো আপোনাৰ মেথড এটা আছে, মেথডটোৰ ওপৰত কেনেকৈ প্ৰডিউচ কৰিব লাগে। যেনেকে আমি জানো আমাৰ ভাৰতৰ ইণ্ডিজিনাছ যোনটো ভেকচিন কোভেক্সিন, সেইটো আপোনাৰ এটা ডি নেচাৰ বা উইকেণ্ড ফৰ্ম অফ কভিড ভাইৰাছৰ বনোৱা হয়। আৰু ইফালে যেনেকে এষ্ট্ৰাজেনিকা বনাইছে কোভিশ্বিল্ড, সেইটো এটা চিম্পাঞ্জি ভাইৰাছৰ ওপৰত বনোৱা হয়। চ' এইবিলাক টেকনলজি হয়, এইবিলাক পেটেণ্টেড। কিন্তু আমাৰ ডাঙৰ এটা ৱাৰ এটা চলি আছে এতিয়া যে এই ভেকচিনবিলাকৰ ৰয়েলটি ল'ব লাগে নালাগে, বেলেগ মেটাৰ। আৰু ভেকচিন লওঁতে নিশ্চয় চবকে আপুনি হাম খাইছিল, চ' তাৰে যোনটো নিডেল আছে এই নিডেলটো অলৰেডি পেটেণ্টেড হয়। নিডেলটো কেনেকে লগাব লাগে আৰু নিডেল লগালে কেনেকে মিনিমাম এয়াৰ গেপত এই বস্তুটো চিল হয়, এই বস্তুখিনিও পেটেণ্টত আছে। চিৰিঞ্জটো, এইটো এটা পেটেণ্ট আছে যে আপুনি এই চিৰিঞ্জৰ কেনেকে প্ৰেচাৰটো ৰিলিজ কৰিব পাৰে, আৰু তাতে আপোনাৰ যোনটো আগতে ডিজাইন আছে যাতে আপুনি এয়াৰ বাবলছ থাকিলে ওপৰ দি ওলাই যাব পাৰে, এই ডিজাইনটো আপোনাৰ এই গোটেই চিৰিঞ্জটো পেটেণ্টেড হয়। আৰু যেনেকে টাচ আমাৰ মোবাইল গতিকে ফাইনেলি গোটেই এই প্ৰডাক্টবিলাকত আমি পাব পাৰোঁ যোনটো আমাৰ পেটেণ্টৰ, যেনেকৈ আপোনাৰ ভেকচিনৰ চিৰিঞ্জৰ পৰা আদি কৰি, আৰু আজিকালি যোনটো টাচ স্ক্ৰীণ ছিষ্টেম আহি আছে সেই টাচ স্ক্ৰীণ ছিষ্টেমটো আমি পেটেণ্টৰ কাৰণে পাব পাৰোঁ। আৰু আজিকালি টাচ স্ক্ৰীণবিলাক চাবচোন স্ক্ৰীণত আহি গৈছে, চ' দিছ এ নিউ টেকনলজি। চ' স্ক্ৰীণত অহা টাচ স্ক্ৰীণটো এতিয়া মেইনলি প্ৰবলি আমি বহুত কামত ইউজ কৰিব পাৰোঁ, টাইপ অফ ফিংগাৰ প্ৰিণ্ট যোনটো থাকে এইখিনি ব্যৱহাৰ কৰি পেলাই। চ' এভৰিথিং ইজ টেকনলজি আজিকালি, চ' টেকনলজিৰ আঁৰত কিন্তু সদায় পেটেণ্ট থাকে। গতিকে আমি এইখিনি মই প্ৰেজেণ্টেশ্যন ইয়াতে শেষ কৰিছোঁ, অলপমান মই ক্ষমা কৰিছোঁ, আমাৰ অলপমান পাৱাৰ কাট হ'লে অলপমান নেটৰ প্ৰব্লেম হয় ইয়াত, তাৰ বাবে দুখিত। গতিকে এতিয়া শেষত মোৰ প্ৰেজেণ্টেশ্যনটো সুসম্বাদ সকলোকে ভাল পাইছে, বুজিছে, কিবা যদি প্ৰশ্ন আছে মোক আপোনালোকে সুধিব পাৰে। থ্যাংক ইউ, ধন্যবাদ। ওকে, থ্যাংক ইউ ভেরি মাচ, থ্যাংক ইউ চিত্রাথতে আপনা ফর ইওর ওয়ান্ডারফুল স্পিচ। অ্যাকচুয়ালি দেয়ার ইজ লট অফ কোশ্চেনস লাইক ইউ হ্যাভ জাজেস টেল দ্যাট হোয়াট আর দ্য প্যাটেন্ট অর লাইক সামথিং হুইচ হ্যাজ অলসো আস্কড ইন দ্য প্রিভিয়াস সেশন, সো নো ক্লিয়ার কাট সাচ কোশ্চেনস আর কামিং। So we have our scarcity of time. Now we are going to wind up this program. So again, once again, thank you very much for accepting our request as a resource persons. So now we have come to the end of this program, Impact Lecture program. So at first, I would like to thank our principal, Dr. Biman Hajarika sir, for his permission and cooperation in this program. Now I would like to thank our resource persons, Sanjeev Devnath, Siddharth Devnath and Debasis Datta, for accepting our request and give your valuable times for as a resource persons. And hope the students and all the participants will very much enlightened and delighted to hear your speech. Now, I'd like to thank Dr. Sanjeev Kumar Nath, coordinator of this program. I'll also thank all the participants of this program. And at last, I'd like to thank our technical person, Homen, for his assistance. Now, with these few words, I'd like to end the meeting. Thank you, Baidu. Aru, hokoloke dhonnobad, Thing College. Thank you for this. Thank you. Thank you.